এইটোৱে কৈ আছো দেখা নাই গৌৰৱ গগৈ মাননীয় অধ্যক্ষ মহোদয়, স্যার মোৰ সভাস্থগিত প্ৰস্তাৱটো দিয়ক স্যাৰ মোৰ সভাস্থগিত প্ৰস্তাৱটো দিয়ক স্যাৰ সবে বহক সভাস্থগিত প্ৰস্তাৱটো দিয়ক সবে বহক স্যাৰ সভাস্থগিত এজন এজন নকলে মই কেনেকৈ বুজি পাম বিষয়টো কি প্ৰস্তাৱটো ক'বলৈ এজন দিয়ক এজন তাৰ পৰাই কওক স্যাৰ আমাক সভাস্থগিত প্ৰস্তাৱটো ক'বলৈ দিয়ক স্যাৰ আপোনালোকে তাৰ পৰাই কওক স্যাৰ সভাস্থগিত প্ৰস্তাৱটো ক'বলৈ দিয়ক স্যাৰ নিজৰ নিজৰ সিটত থাকিব সবে নিজৰ নিজৰ সিটত থাকক না আপোনালোকে সিটত থাকিয়ে কওকচোন না না সিটত থাকিয়ে কওকচোন সিটত থাকিয়ে কওক সিটত থাকিয়ে কওক মাননীয় অধ্যক্ষ মহোদয় এই আমি বুজি নাপালো শেহতীয়া বিধায়কসকলে কাৰ্যসূচী আৰম্ভ হোৱাৰ সময়ত তেওঁলোক ভাৰতৰ কোনো ৰাজ্যত এই পৰম্পৰা নাই ক'বলৈ দিয়ক শেহতীয়া কৈ পেলাই সদনৰ কাৰ্যকাল স্পীকাৰৰ সন্মুখত ধৰ্ণা দিয়ে আপত্তি নাথাকে সদস্যসকল চৰকাৰ আৰু কোনো ৰাজ্যত এই পৰম্পৰা নাই আজি লজ্জাজনক ঘটনা সদনৰ লজ্জাজনক ঘটনা যি সিদ্ধান্ত সেইটোৱেই হ'ব এইটো লজ্জাজনক কথাটো আগতে পাতি লওক আপোনালোকৰ মাজত মোৰ কোনো আপত্তি নাই আপোনালোকৰ মাজত পাতি লওক গতিকে আজি আমাৰ অলৰেডি বিজনেছ আছে গভৰ্ণৰ ভাষণৰ ওপৰত আজি আমাৰ ডিবেট আছে আজি কোনো বিষয়ত আলোচনা নহয় আজি গভৰ্ণৰৰ এড্ৰেছ আছে গতিকে আজি গভৰ্ণৰৰ এড্ৰেছ হ'ব গতিকে বাকী অন্য সেইকাৰণে এতিয়া আৰু এডজৰ্ণমেণ্ট মচনটো নাকচ কৰি দিছোঁ এতিয়া 0 আৱাৰ আছে শ্ৰী কমলক্ষ দেৱ পুৰকাষ্ট মাননীয় 0 আৱাৰ অধ্যক্ষ মহোদয় অনাৰেবল মেম্বাৰ 0 আৱাৰ কৈ আছে পুৰণা ইছ্যু এইটো 0 আৱাৰ চলি আছে 0 আৱাৰ প্ৰকাশিত 15 ফেব্ৰুৱাৰী 0 আৱাৰ আমি এইটো অন্য শিতানত আলোচনা কৰিম আপোনালোকে 0 আৱাৰ সময় গৈ আছে পুৰণা ইছ্যু আমি আগতে আলোচনা কৰি ল'ব লাগিব সব বিষয়টো কিন্তু আজি সম্ভৱ নহয় অলৰেডি আজি আমাৰ ৰাজ্যপালৰ ভাষণৰ ওপৰত ডিবেট আছে এইটো সময়ত কোনো আমি সদন এডজৰ্ণ কৰিব নোৱাৰোঁ মাইনৰিটি মানুহ আৰু বাকী দিনটোত আমি আলোচনা কৰিবলৈ ল'ব পাৰোঁ আমাৰ বিভিন্ন শিতান আছে তাতো আমি আলোচনা কৰিব পাৰোঁ The House adjourned for 10 minutes.
জিৰ' আৱাৰ শ্ৰী কমলেশ্বৰদেৱ পুৰু কাষ্ট স্যার জিৰ' আৱাৰ হ'বলৈ স্যার দিয়ে। স্যার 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 জিৰ' আৱাৰ অলপ লাহে আৰে চবে ক'লে কেনেকৈ শুনিব? আপোনালোকে নিজৰ নিজৰ চিটত যাওক, আপোনালোকে নিজৰ নিজৰ চিটত যাওক, তাৰ পৰাই উত্থাপন কৰক, নিজৰ নিজৰ আসনত বহি পেলাই উত্থাপন কৰক, নিজৰ নিজৰ আসনত বহি পেলাই উত্থাপন কৰক। প্লিজ নিজৰ নিজৰ আসনৰ পৰাই ক'ব পাৰিব। এনেকুৱা হ'লে সদন কেনেকৈ চলিব? সদন আপোনালোকৰে হয়, বথ চাইড। আসনৰ পৰাই ক'ব পাৰে, আপোনালোকে আসনত গুচি যাওক, স্যার আমি দেখিলো তিনি সকলোৱে নিজৰ নিজৰ আসনত গুচি যাওক, তাৰ পৰাই আপোনালোকে ক'ব পাৰিব, স্যার আজ তিনি আপোনালোকে তাৰ পৰাই ক'ব পাৰিব, আপোনালোকে তাৰ পৰাই ক'ব পাৰিব। আপোনালোকৰ কথাটো ৰাখক না, তাৰ পৰা আপোনালোকে তাৰ পৰাই ৰাখক কথাটো। প্লিজ টেক ইউৰ চিট and you raise your issue from your seat. আপোনালোকে you please go to your seat and you raise your issue from your seat. আপোনালোকৰ আসনৰ পৰাই আপোনালোকে উত্থাপন কৰক আপোনালোকৰ বিষয়টো। সদন আৰম্ভ কৰাৰ লগে লগে ৰুলিং পাৰ্টিৰ বিধায়কসকলে বাৰে বাৰে গৈ পেলাই তেওঁলোকে হুলস্থুল আৰম্ভ কৰে, আমাক এডজৰ্ণমেণ্ট মোচনটো উত্থাপন কৰিব নিদিয়ে। সাহসীয়া দলৰ বিধায়কসকলে হয়তো কিবা পৰিকল্পনা The house adjourned for 20 minutes. হয়।
কাৰ্য উপদেষ্টা সমিতিৰ প্ৰতিবেদন 19 ফেব্ৰুৱাৰী 2025 অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্যপ্ৰণালীৰ নিয়মাৱলী 230ৰ অধীনত যোৱা 17 ফেব্ৰুৱাৰী 2025 তাৰিখে বিয়লি 3:10 অসম বিধানসভাৰ কাৰ্য উপদেষ্টা সমিতিৰ এখন সভা মাননীয় ৰাজ্যপালে সদনত আগবঢ়োৱা ভাষণৰ ওপৰত হ'বলগীয়া ধন্যবাদ সূচক প্ৰস্তাৱৰ বিতৰ্কৰ সময় বিধায়িনী দলৰ সমূহ আমন্ত্ৰণ দিয়াৰ বিষয়ে আলোচনা কৰিবলৈ আৰু 2024-25 চনৰ মঞ্জুৰিৰ বাবে পৰিপূৰক দাবীসমূহৰ ওপৰত ভোটদান তথা অগ্ৰাধিকাৰ ভিত্তিত বিভাগসমূহ আলোচনা আৰু সময় আবণ্টনৰ বাবে বিটিচি কোকৰাঝাৰ বিধানসভাৰ কক্ষৰ অধ্যক্ষৰ স্থানীয় কাৰ্যালয়ত অনুষ্ঠিত কৰা হৈছিল অস্থায়ী কাৰ্যালয়ত অনুষ্ঠিত কৰা হৈছিল। সভাই চলিত অধিৱেশনৰ দিনপঞ্জীখন কিছু সালসলনি কৰি এদিনৰ কৰ্মদিন বৃদ্ধি কৰি অহা 21 ফেব্ৰুৱাৰী 2025 তাৰিখ 2024-25 চনৰ মঞ্জুৰিৰ বাবে পৰিপূৰক দাবীসমূহৰ ওপৰত ভোটদান আৰু আলোচনাৰ উপৰিও মঞ্জুৰিসমূহৰ বাকী থকা পৰিপূৰক দাবীসমূহ সদনত ভোটদানৰ বাবে দাখিল কৰা তথা 2025 বৰ্ষৰ সময়ত বিনিয়োজন নং 1 বিধেয়ক উত্থাপনৰ বিবেচনা আৰু পাৰিত কৰাৰ সিদ্ধান্ত লয়। অহা 19 আৰু 20 ফেব্ৰুৱাৰী 2025 তাৰিখে ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদ সূচক প্ৰস্তাৱৰ উপৰিও শূন্যকালীন ঘণ্টা নিয়ম 54 বিশেষ প্ৰসংগ নিয়ম 301 ইত্যাদি সদনৰ কাৰ্যসূচী ৰখাৰ সিদ্ধান্ত সভাই গ্ৰহণ কৰে। সভাৰ ৰাজ্যপালৰ ভাষণৰ ওপৰত হ'বলগীয়া ধন্যবাদ সূচক প্ৰস্তাৱৰ বিতৰ্কৰ সময়ৰ তলত উল্লেখ কৰা ধৰণৰ আবণ্টন দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মুঠ সময় 5 ঘণ্টা 300 মিনিট। ভাৰতীয় জনতা পাৰ্টীৰ 153 মিনিট, তাৰ লগতে মুখ্যমন্ত্ৰীৰ উত্তৰসমূহ আছে। ভাৰতীয় জাতীয় কংগ্ৰেছৰ 62 মিনিট, অসম গণ পৰিষদৰ 22 মিনিট, সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা 36 মিনিট, ইউনাইটেড পিপলছ পাৰ্টি লিবাৰেলৰ 17 মিনিট, বড়োলেণ্ড পিপলছ ফ্ৰণ্টৰ 8 মিনিট, কমিউনিষ্ট পাৰ্টি অৱ ইণ্ডিয়া মাৰ্ক্সবাদী 3 মিনিট, নিৰ্দলীয় 3 মিনিট। সভাত দাবী মঞ্জুৰিসমূহৰ ওপৰত বিশদভাৱে আলোচনাৰ বাবে হোৱাৰ পিছত সমিতিয়ে সৰ্বসন্মতিক্ৰমে অগ্ৰাধিকাৰ ভিত্তিত দাবী মঞ্জুৰিৰ বাবে নিম্নলিখিত দাবীসমূহ সদনত আলোচনা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। ক্ৰমিক নং 1 মঞ্জুৰি নং 6 দাবীৰ নাম ভূমি ৰাজহ অগ্ৰাধিকাৰ 1, ক্ৰমিক নং 2 মঞ্জুৰি নং 41 প্ৰাকৃতিক দুৰ্যোগ অগ্ৰাধিকাৰ 1, মঞ্জুৰি নং 64 লোক নিৰ্মাণ পথ অগ্ৰাধিকাৰ ভিত্তিত 2। 21 ফেব্ৰুৱাৰী 2025 তাৰিখ দাবী মঞ্জুৰিৰ আলোচনাৰ বাবে ধাৰ্য কৰা সময় এনেধৰণৰ: মুঠ সময় 3 ঘণ্টা 30 মিনিট। ভাৰতীয় জনতা পাৰ্টীৰ 107 মিনিট, মন্ত্ৰীৰ উত্তৰসহ। ভাৰতীয় জাতীয় কংগ্ৰেছৰ 43 মিনিট, অসম গণ পৰিষদৰ 15 মিনিট, সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা 25 মিনিট, ইউনাইটেড পিপলছ পাৰ্টি লিবাৰেল 12 মিনিট, বড়োলেণ্ড পিপলছ ফ্ৰণ্ট 5 মিনিট, কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া মাৰ্ক্সিষ্ট 2 মিনিট, নিৰ্দলীয় 2 মিনিট। এতিয়া ৰুল 54টো গ'ল। উপাধ্যক্ষ মহোদয়, এতিয়া 301 উপাধ্যক্ষ মহোদয়, আমি বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনৰ ওপৰত ডিছকাছ কৰিবলৈ বিচাৰিছিলোঁ। আপুনি বিষয়টো মাননীয় উপাধ্যক্ষ মহোদয়, সদনত অলপ আগতে মাননীয় উপাধ্যক্ষ মহোদয়, সদনত অলপ আগতে যি উমৰাংচুৰ কয়লা খনি দুৰ্ঘটনা আৰু ন্যায়াধীশ বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনৰ ওপৰত আলোচনাৰ ওপৰত দাবী উত্থাপন হৈছিলে। আপুনি যি ধৰণে পাৰে এই দুইটা বিষয়ৰ কাৰণে সময় নিৰ্ধাৰণ কৰিব আৰু আমি উত্তৰ দিবৰ কাৰণে বা আলোচনা কৰিবৰ বাবে চৰকাৰৰ ফালৰ পৰা সাজু আছোঁ। দ্বিতীয়তে, কোকৰাঝাৰত মই অখিল গগৈ ডাঙৰীয়াৰ মাননীয় বিধায়কক প্ৰতিশ্ৰুতি দিছিলোঁ যে 10 মিনিট সময় আমি বিজেপিৰ পৰা তেখেতক দিম, যাতে তেখেতে কোকৰাঝাৰত ক'ব খোজা কথাখিনি ক'ব পাৰে। সেইকাৰণে দাবী মঞ্জুৰিয়ে হওক, ৰাজ্যপালৰ ভাষণে হওক, বাজেটৰ সময় হওক, আপুনি 10 মিনিট সময় যেনেকৈ পাৰে তেখেতক আমাৰ পৰা দি দিব। ধন্যবাদ। উপাধ্যক্ষ মহোদয়, ইয়াত আমাৰ এটা এডজৰ্টমেণ্ট আছিলে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই সোমাই ল'ব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই সুন্দৰভাৱে আপোনালোকৰ ইছ্যুটো আৰু সাহস পক্ষৰ ইছ্যু দুয়োটাই ইছ্যু আলোচনা কৰা হ'ব। তাৰপিছতে আমাৰ অলপ বেলেগ, আমি কৈছোঁ চিণ্ডিকেটৰ কথা,
আপোনালোকক মুখ্যমন্ত্ৰী মাননীয় অধ্যক্ষ মহোদয় যদি সিন্ডিকেটৰ ওপৰতো আলোচনা কৰিব খোজে কোনো আপত্তি নাই। ধন্যবাদ। কি আপত্তি আৰু আমাৰ এইটো যিহেতু গোটেইটো এটা বাজেট সেশন হ'ব এমাহ থাকিব গতিকে সিন্ডিকেটৰ ওপৰতো আলোচনা কৰিব পাৰে উৰ্মাংশুৰ কয়লাৰ ওপৰতো আলোচনা কৰক আৰু জাষ্টিছ বিপ্লৱ শৰ্মা কমিটিৰ ওপৰত আলোচনা কৰক আৰু যদি কিবা ঘটনাই আপোনালোকক মন আমনি কৰি আছে এই এমাহত সেইখিনিও আলোচনা কৰিব পাৰো কোনো আপত্তি নাই। বৈধ ভাৰতীয় নাগৰিকক মাননীয় অধ্যক্ষ মহোদয় ডিটেনশ্যন কেম্পটো আলোচনা কৰক। ঠিক আছে হ'ব সবখিনি 4টা টপিক আজি আমি কৰি থৈ দিলো যে উমৰাংশু কয়লা খনি সিন্ডিকেট তাৰপিছত আমাৰ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি আৰু ডিটেনশ্যন কেম্প 4টা মই 4টাই মানি লৈছোঁ কোনো আপত্তি নাই। এইটো আলোচনা কৰি আমি সময় ঠিক কৰিম তাৰপিছত আপোনালোকক জনোৱা হ'ব। এতিয়া কাৰ্যসূচী 4 আণ্ডাৰ ৰুল 301 ৰমেন্দ্ৰ নাৰায়ণ কলিতা। বাকী 0 আৱাৰ্ছৰ কি হ'ব ছাৰ? ছাৰ বাকী ছাৰ 0 আৱাৰ্ছৰ এক্সজনমেণ্ট হোৱাৰ কাৰণে এইখিনি টাইম গ'ল। ছাৰ তেতিয়াহ'লে কালি দি দিয়ক ছাৰ মতটো ৰমেন্দ্ৰ নাৰায়ণ কলিতা 0 আৱাৰ্ছ নাপাওঁ নেকি ছাৰ? মাননীয় আজি সময় উপাধ্যক্ষ ডাঙৰীয়া, মাননীয় উপাধ্যক্ষ মহোদয় মই অহাকালি যিহেতু ৰাজ্যপালৰ ভাষণৰ ওপৰত উত্তৰ দিব লাগিব সেইকাৰণে মই ভাবোঁ যে 0 আৱাৰৰ যিখিনি টপিক যিহেতু পূৰা এমাহৰ বাজেট অধিৱেশন আছে কোনোবা এটা সময়ত উত্থাপন কৰাৰ কাৰণে সুবিধা দি দিলে হ'ব। হ'ব। ধন্যবাদ। মাননীয় উপাধ্যক্ষ মহোদয়, অসম বিধানসভাৰ প্ৰক্ৰিয়া কাৰ্য পৰিচালনা বুলি 301 নিয়ম অনুসৰি তলত উল্লেখ কৰা ৰাজহুৱা গুৰুত্বপূৰ্ণ বিষয়টো মই গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মাননীয় মন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। বিষয়টো হ'ল দক্ষিণ পূব পানী যোগান আঁচনি ক্ষীপ্ৰ গতিত কৰিবলৈ দাবী। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ ৰাজ্য চৰকাৰে বৃহত্তৰ গুৱাহাটীৰ পৰিয়ালসমূহক বিশুদ্ধ পানী যোগানৰ বাবে 3টা বৃহৎ পানী যোগান আঁচনি গ্ৰহণ কৰিছিল। সেই 3টা পানী যোগান আঁচনি হৈছে আমাৰ দক্ষিণ মধ্য গুৱাহাটী পানী যোগান আঁচনি, দক্ষিণ পূব গুৱাহাটী পানী যোগান আঁচনি আৰু এটা হ'ল দক্ষিণ পশ্চিম গুৱাহাটী পানী যোগান আঁচনি। ইতিমধ্যে আমাৰ যিটো দক্ষিণ মধ্য গুৱাহাটী পানী যোগান আঁচনি এই আঁচনিটোৰ কাম ভালভাৱে হৈছে, ভালভাৱে চলি আছে আৰু এই আঁচনিটোৰ জৰিয়তে কিছু অংশ এতিয়াও বাকী আছে। মই আশা ৰাখিছোঁ যে সেই অংশখিনিও নিশ্চয় মন্ত্ৰী মহোদয়ে বিশেষ ব্যৱস্থা লৈ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত এই কামখিনি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। ঠিক তেনেকৈ আমাৰ দক্ষিণ পশ্চিম গুৱাহাটী পানী যোগান যিটো আঁচনি সেই আঁচনিটোৰ কাম 2008 চনতে আৰম্ভ কৰা হৈছিল। 17 বছৰ পাৰ হ'ল। ইতিমধ্যে অৱশ্যে গেমনে সেই কামটো দায়িত্ব দিয়া হৈছিল। প্ৰথম প্ৰায় 390 কোটি টকাৰ অনুদান আগবঢ়াইছিল, কিন্তু পৰৱৰ্তী সময়ত মাননীয় মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত আমাৰ গেমনক অব্যাহতি দি L&Tক এই দায়িত্ব দিয়া হৈছে। ইতিমধ্যে L&Tয়ে এই কাম হাতত লৈছে, কিন্তু মই আশা ৰাখিছোঁ যে দক্ষিণ পশ্চিম যিটো পানী যোগান আঁচনি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে বোধহয় 283 কোটি টকা এটা অতিৰিক্ত পুঁজি আগবঢ়াইছে। মই মাননীয় মন্ত্ৰীক এটা কথা অনুৰোধ কৰিব বিচাৰিছোঁ যে L&Tক দিয়াৰ পিছত এই কামটো ক্ষীপ্ৰতাৰে আগবাঢ়িছে যদিও কিছু অসুবিধাৰো সৃষ্টি হৈছে। সেই অসুবিধাটো হৈছে যে নেশ্যনেল হাইৱেৰ NOC লাগে। গতিকে ইতিমধ্যে আমাৰ জল বৰ্ডে আবেদনো কৰিছে। যদি মাননীয় মন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত যদি অলপ যোগাযোগ কৰি NOC যদি তৎকালীনভাৱে ওলাব পাৰে তেতিয়াহ'লে কামটো ক্ষীপ্ৰগতিত আৰম্ভ হ'ব। আৰু এই পানী যোগান আঁচনি আমাৰ জালুকবাৰীৰ পৰা গড়চুকৰ পৰা ফটাশিল
আৰু লগতে পাহাৰ অঞ্চল অৱশ্যে আজাৰলৈকে বিস্তৃত সেইখিনিৰ সমস্যা হোৱা নাই। বাকী এইখিনিৰ এটা ডাঙৰ সমস্যা হৈছে যে আমাৰ যিহেতু জালুকবাৰীৰ পৰা গড়চুক হৈ গণেশপাৰা ইতিমধ্যে ডিলিমিটেশ্যনত এইটো জালুকবাৰী সমষ্টিটো অন্তৰ্ভুক্ত হৈছে আৰু চেণ্ট্ৰেল গুৱাহাটী যিটো মোৰ সমষ্টি বৰ্তমান সেইটোত আকৌ আমাৰ যিটো শান্তিপুৰ দুৰ্গা সৰোবৰ বা পাহাৰ অঞ্চল এই অঞ্চলখিনিৰ কাম যেইভাৱে হ'ব লাগিছিল হোৱা নাই। মই আশা ৰাখিছোঁ যে এই কামখিনি কৰাৰ ক্ষেত্ৰত যদি মাননীয় মন্ত্ৰীয়ে এটা ভালভাৱে যদি নিৰীক্ষণ কৰে, কামখিনি কৰাৰ ক্ষেত্ৰত যদি এল&টিক অলপ প্ৰেছাৰ দিয়ে, তেতিয়াহ'লে মই ভাবোঁ যে এই কামখিনিও নিশ্চয় সোনকালে হ'ব। আৰু বিশেষভাৱে এটা অসুবিধা হৈছে যে যি 3টা বৃহৎ প্ৰকল্পৰ কাম চলি আছে, এই প্ৰকল্পকেইটাৰ যিবিলাক পথেৰে আমাৰ গাঁত খান্দি আমাৰ যিবিলাক পাইপ পুতি থকা হৈছে, সেইখিনি যিখিনি ৰাস্তাৰ কাম, সেই ৰাস্তাৰ কামখিনি মানে সামূহিকভাৱে কৰা হৈছে। গাঁতখিনি পুতিছে, আমি আগতে এই ৰাস্তাবিলাক আমি মাননীয় মুখ্যমন্ত্ৰীয়ে আমাক টকা দিছিল, তেনেধৰণে আমি সুন্দৰভাৱে ৰাস্তাবিলাক কৰিছিলোঁ। কিন্তু যিভাৱে ৰাস্তাখিনি পুনৰ নিৰ্মাণ কৰিব লাগে তেনেধৰণে পুনৰ নিৰ্মাণ কৰা হোৱা নাই। গতিকে মই ভাবোঁ যে এই ৰাস্তাৰ কামখিনি যদি গড়কাপ্তানি বিভাগক দায়িত্ব দিয়া হয়, যদি গড়কাপ্তানিভাৱে পুনৰ মেৰামতিৰ ক্ষেত্ৰত যদি ব্যৱস্থা লয়, তেতিয়াহ'লে ৰাস্তাখিনি আগৰ নিচিনা অৱস্থালৈকে আহিব আৰু তেতিয়া সেই ৰাস্তাখিনি যাতায়াতৰ যথেষ্টখিনি সুচল হ'ব। ঠিক তেনেকৈ আমাৰ যিটো দক্ষিণ পূব পানী যোগান আঁচনি, এইটো ইতিমধ্যে বাতৰি কাকততো প্ৰকাশ কৰিছে যে দক্ষিণ পূব যিটো পানী যোগান আঁচনি এইটো ADB-য়ে এইটো কাম ফাণ্ডিংটো ADB-য়ে কৰিছিল। কিন্তু যিমানখিনি পুঁজি দিছিল মই জনাত পুঁজিখিনি শেষ হৈছে। এতিয়া বোধহয় NDB-ৰ লগত এটা বোধহয় আলোচনা হৈছে, বোধহয় এগ্ৰিমেণ্টটো হৈছে। এইটো 2013 চনতেই এইটো আৰম্ভ হৈছিল। গতিকে ইয়াত ৰাইজে ইতিমধ্যে অসন্তুষ্টিও প্ৰকাশ কৰিছে। গতিকে মই ভাবোঁ যে দক্ষিণ পূব পানী যোগান আঁচনিৰ কামটো যাতে যদি NDB-ৰ লগত যদি বুজাবুজি হৈছে বা তেনেধৰণে ফাণ্ড দিয়াৰ ব্যৱস্থা লৈছে, তৎকালীনভাৱে সেইখিনি কৰাৰ ক্ষেত্ৰত যাতে ব্যৱস্থা লয় তাৰ বাবে মই বিশেষভাৱে অনুৰোধ ৰাখিছোঁ। আৰু এই কামখিনি যাতে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত, মই আশা ৰাখিছোঁ যে এটা আপোনালোকে এণ্ডিং এটা সময় বান্ধি দিয়ক, সময়সীমা এটা বান্ধি দিয়ক যে অহা ডিচেম্বৰৰ ভিতৰত যাতে এই কামখিনি সম্পূৰ্ণ কৰিব পাৰে। যদি আমাৰ লাচিত বৰফুকনে এটা নিশাৰ ভিতৰতেই যদি মোমাইকটা গড় নিৰ্মাণ কৰিব পাৰে, মই এটা নিশাৰ ভিতৰত কৰিব দিয়া নাই। মই মাননীয় মন্ত্ৰী মহোদয়ক অহা ডিচেম্বৰৰ ভিতৰত যাতে এই কামখিনি সম্পূৰ্ণ কৰিব পাৰে তাৰ বাবে ব্যৱস্থা ল'বৰ কাৰণে অনুৰোধ জনাইছোঁ। মই জানো আমাক নতুনকৈ মাননীয় মন্ত্ৰীক দায়িত্ব দিছে, দক্ষ মন্ত্ৰী। গতিকে দক্ষ মন্ত্ৰী হিচাপে কথাৰে নহয়, যাতে কামেৰে তেওঁৰ দক্ষতাটো প্ৰকাশ কৰে, তাৰ ৰাইজে যাতে তেওঁৰ দক্ষতাটো স্বীকাৰ কৰি লয়, তাৰ কাৰণে ডিচেম্বৰৰ ভিতৰত এই পানী যোগান আঁচনিৰ কাম সম্পূৰ্ণ কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, সন্মানীয় বিধায়ক অমেন্দ্ৰ নাৰায়ণ কলিতাদেৱে 301-ৰ জৰিয়তে যিটো প্ৰশ্ন আনিছে যে গুৱাহাটী মহানগৰ পানী যোগানৰ ইয়াত দুটা ছেক্টৰৰ কথা কৈছে, এটা দক্ষিণ পশ্চিম আৰু এটা দক্ষিণ পূব গুৱাহাটী। দক্ষিণ পশ্চিম গুৱাহাটী যিটো পানী যোগান আঁচনি আছিল সেইটো 107 MLD-ৰ 107 MLD-ৰ দক্ষিণ পশ্চিম গুৱাহাটী পানী যোগান আঁচনিটো 2008 চনত JNNU RMৰ ভিতৰত জৱাহৰলাল নেহৰু গ্ৰাম্য নগৰ অভিযানৰ জৰিয়তে এই কামটো আৰম্ভ কৰা হৈছিলে। আৰু এইটো 2008 চনৰ পিছত 11 চনৰ পৰা তাৰ কাম আৰম্ভ হৈছিলে। সেই সময়ত এই গোটেই কামটো গেমনক দিয়া হৈছিলে আৰু 30,000 পৰিয়ালক পানী যোগান দিবৰ কাৰণে এই আঁচনিটো কৰা হৈছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ গেমনৰ কামৰ অত্যন্ত লেহেমীয়া গতি বা কাম একেবাৰে কৰিব নোৱাৰাৰ কাৰণে আমাৰ চৰকাৰ অহাৰ পিছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই 2022 চনত তেওঁলোকক
কামৰ পৰা আঁতৰাই এতিয়া নতুনকৈ L&T আৰু DK এছ'চিয়েট দুটা নতুন পাৰ্টিক দিয়া হৈছে আৰু ইয়াৰ জৰিয়তে কামাখ্যা অঞ্চলৰ যিটো এৰিয়া আছে সেই এৰিয়াত এতিয়াও 1500 মানুহে পানী পাই আছে 1500 ফেমিলিয়ে পানী পাই আছে 30,000 পৰিয়ালে পানী পোৱাৰ কথা আছিল আৰু L&Tৰ যিটো পাৰ্ট আছিল সেইটো 24,000 পৰিয়ালৰ পানী দিয়াৰ কাৰণে আৰু DK এছ'চিয়েটৰ পাৰ্টটোৰ পৰা 6,000 পৰিয়ালৰ পানী দিয়াৰ ব্যৱস্থা আছিল তাৰে 1500 পৰিয়ালে পাই আছে আৰু এই 24,000 পৰিয়ালৰ যিটো L&Tয়ে কৰি আছে কাম মোটামুটিকৈ ভাল গতিতে চলি আছে নেশ্যনেল হাইৱে ইত্যাদিৰ লগত যিখিনি অসুবিধা আছে আমি সেইবিলাকো যোগাযোগ কৰি আছোঁ আৰু মই আশা ৰাখোঁ যে 2025 চনৰ ডিচেম্বৰ মাহৰ পৰা পৰ্যায়ক্ৰমে পানী দিয়া আৰম্ভ হ'ব আৰু 2026 চনৰ ভিতৰত আমি শেষ কৰিব পাৰিম বুলি এটা লক্ষ্য আগত ৰাখি আগবাঢ়িছোঁ গতিকে 30,000ৰ 24,000 পৰিয়ালক আমি 2025 চনৰ ডিচেম্বৰৰ পৰা আৰম্ভ কৰিম আৰু 26 চনৰ বছৰটোৰ ভিতৰত আমি শেষ কৰিব পাৰিম বুলি আমাৰ লক্ষ্য আছে বা সেই ধৰণে আমি কাম কৰিব বিচাৰিছোঁ আৰু কামাখ্যা বা এই অঞ্চলৰ যিটো আছিলে তাত 1500 মানুহে পানী পাই আছে ইতিমধ্যে আমি কামাখ্যালৈকে যিটো ট্ৰান্সমিশ্যন লাইন সেইটোৰ কামো আৰম্ভ কৰিব লৈছোঁ আৰু মই ভাবোঁ যে এইটোও আমি অহা বছৰৰ ভিতৰত আমি ইয়াকো সম্পূৰ্ণ কৰিব পাৰিম ঠিক তেনেদৰে আমাৰ যিটো দক্ষিণ পূব পানী যোগান আঁচনি আছিলে এই দক্ষিণ পূব পানী যোগান আঁচনিটো টোটেল 67,325টা পৰিয়ালক পানী দিবৰ কাৰণে ইয়াক কাম আৰম্ভ কৰা হৈছিল আৰু এইটো প্ৰথমতে ADBৰ পৰা কৰা হৈছিলে ADBৰ যেতিয়া কাম কৰা হৈছিলে তাত আমি প্ৰথম 2013 চনৰ পৰা কাম আৰম্ভ হৈছিল যদিও 11ত কামবিলাক হৈছিলে কিন্তু 13ৰ পৰা কাম আৰম্ভ হৈছিলে কিন্তু তাৰ যিটো প্ৰতিষ্ঠান আছিল তাতো সেই IVRCL নামৰ এটা প্ৰতিষ্ঠানৰ মানদণ্ড বা কামৰ খুব খেলিমেলি হোৱাৰ কাৰণে তেওঁলোকক 2015 চনত তেওঁলোকক অব্যাহতি দিয়া হয় তাৰপিছত শিৱম প্ৰাইভেট লিমিটেডক দিয়া হয় আৰু তেওঁলোকৰ জৰিয়তে প্ৰায় 37 কোটি টকাৰ মূল পৰিবাহী পাইপলাইন আৰু অন্যান্য তিনিটা জেগাত বিশেষকৈ ৰিজাৰ্ভাৰ নৰ্থ জ্যোতিনগৰ গোপালনগৰ আৰু কেন্দুগুৰি এই ৰিজাৰ্ভাৰ কেইটাৰ কাম সম্পূৰ্ণ হৈছে আৰু বাকি যিখিনি কাম আছে এতিয়া আমি নতুনকৈ NDBৰ পৰা আমি চুক্তি স্বাক্ষৰ কৰি বা NDBৰ কামখিনি আমাৰ আগবাঢ়ি গৈ আছে আৰু মই ভাবোঁ যে NDBৰ যিখিনি আছে NDBৰ পৰা আমি 882.67 কোটি টকা ঋণ হিচাপে লৈ দক্ষিণ পূব গুৱাহাটী পানী যোগান আঁচনিটো সম্পূৰ্ণ কৰাৰ লক্ষ্য ৰখা হৈছে আৰু দ্বিতীয় পৰ্যায়ত এই কামসমূহ এতিয়া যেতিয়া প্ৰথম পৰ্যায়ৰ কাম ইতিমধ্যে শেষ হ'ল সেইখিনিত মাত্ৰ 3টা ৰিজাৰ্ভাৰ হৈছে আৰু অকণমান লাইন আৰু ৰাস্তাৰ কিছু কাম হৈছিলে বাকীখিনি কাম আমি NDBৰ লগত ইতিমধ্যে যেহেতু NDBৰ লগত আমাৰ চুক্তি স্বাক্ষৰিত হৈছে গতিকে মই ভাবোঁ যে ফাৰ্ষ্ট কোৱাৰ্টাৰতে NDBৰ কামখিনি হয় ছেকেণ্ড কোৱাৰ্টাৰৰ পিছত মানে আমি ধৰি লৈছোঁ যে আগষ্ট মাহৰ পিছৰ পৰা NDBৰ কাম কণ্ট্ৰেক্টৰ পৰ্যায়লৈ যাব টেণ্ডাৰ হ'ব কণ্ট্ৰেক্টৰ পৰ্যায়লৈকে কামখিনি আগবাঢ়িব ঠিক তেনেদৰে গুৱাহাটী যিটো মধ্য সেইটোৰ কাম খুব সুন্দৰভাৱে চলি আছে তাত কিছু ব্যৱস্থা আপোনালোকেও দেখিছে যে কেতিয়াবা ক'ৰবাত পাইপলাইন ফুটিছে বা কিবা ধৰণৰ এনেকুৱা কিছুমান কাম হৈছিলে যিটো আগৰ কণ্ট্ৰেক্টৰে কৰি যোৱা বহুত খেলিমেলিৰ কাৰণে আমি তাক এতিয়ালৈকে সঠিক পৰ্যায়লৈ আনিব পৰা নাই কিন্তু আমি IIT গুৱাহাটীৰ পৰা তেওঁলোকৰ যিখিনি পৰামৰ্শ আছিল সেই পৰামৰ্শ মতে আমি কাম আৰম্ভ কৰিছোঁ ইতিমধ্যে আপোনালোকে গম পাব যে আমি ট্ৰান্সমিশ্যন লাইনত আমি ৰবটিক ছাৰ্ভে পৰ্যন্ত আৰম্ভ কৰিছোঁ যে ৰবটিক ছাৰ্ভে কৰি আমি ক'ত ক'ত জইনত খেলিমেলি আছে ক'ত কেনেকুৱা ধৰণৰ লিকেজ হ'ব পাৰে ক'ত মানে জইনিং হ'লবিলাকত ৱেল্ডিং কম আছিল বা তেনেকুৱা ধৰণৰ ৰিপৰ্টবিলাকো আনিছোঁ যোৱা প্ৰথম পৰ্যায়ৰ আমাৰ ৰবটিক ছাৰ্ভে হৈ গ'ল এতিয়ালৈকে 12টা তেনেকুৱা জইন ধৰা পৰিছে যে য'ত উইক আছে সেইখিনি আমি এতিয়া ৰিপেয়াৰিং কৰিব দিছোঁ স্যাৰ এই ডিপাৰ্টমেণ্টটো ফেল মাৰিছে স্যাৰ এই ডিপাৰ্টমেণ্টে পানী দিব পৰা নাই এই ডিপাৰ্টমেণ্টে লুটৰাজ কৰি হেড কৰি দিলে স্যাৰ এই PSC ডিপাৰ্টমেণ্টে লুটৰাজ কৰি হেড কৰি দিলে স্যাৰ মন্ত্ৰী এনে গাই আছে মই মুখ্যমন্ত্ৰী মহোদয় অনুৰোধ জনাই এই ডিপাৰ্টমেণ্টটোৰ ওপৰত এনকুৱাৰী দিব লাগে স্যাৰ এই ডিপাৰ্টমেণ্টটোৰ ওপৰত এনকুৱাৰী দিব লাগে Nothing will go on record. গোটেই পইচা খাই শেষ কৰিলে ডিপাৰ্টমেণ্টে পানী চানী নাই Please. এই PSC ডিপাৰ্টমেণ্টৰ লুটমাৰৰ ডিপাৰ্টমেণ্ট নহয় স্যাৰ আপুনি জানে ৰোল জানে মই CM ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব তদন্ত দিয়ক PSC ডিপাৰ্টমেণ্ট
গোটেই পইচা খাই শেষ কৰি দিলে গোটেই জল জীৱন মিছনৰ পইচা খাই দিলে অখিল গগৈ কোনো এটা ৱৰ্ড আমাৰ নাযাব মাননীয় বিধায়ক অখিল ডাঙৰ বিভাগৰ সম্পৰ্কে জ্ঞান নাই মই উত্তৰ দি আছো গুৱাহাটী ডেভেলপমেণ্টৰ মই দহুৱাৰ উত্তৰ দি আৰে সবতে দহুৱাটো আৰু আপোনালোকৰ পিএইচিটো জ্ঞানটো লৈ লওক অখিল গগৈ প্লিজ সিট ডাউন একদম খতম প্লিজ সিট ডাউন নাই একেটা কথাকে এনে বহুত দীঘল সিট ডাউন মিনিমাম জ্ঞান টাউনৰ পানীবিলাকতো একেটাই প্লিজ সিট ডাউন এইটো আপোনাৰ টপিক নহয় কেলে মাজত চলি আছে দহুৱাটো একেটাই ওলালে You also bring another question. Department খাই শেষ কৰি দিলে এই ডিপাৰ্টমেণ্ট 301 মাননীয় উপাধ্যক্ষ মহোদয় এইটো আৰু PIC প্লিজ সিট ডাউন আদাৰৱাইজ আই উইল সাসপেন্ড ইউ প্লিজ সিট ডাউন মাননীয় অধ্যক্ষ মহোদয় অলপ জ্ঞান ল'বলৈ কওক ডিপাৰ্টমেণ্ট সম্পৰ্কে জানি লওক দহুৱাৰ উত্তৰত দহুৱাৰ কথা ক'ব স্যার দুইটাৰে আপোনাৰ সমষ্টিত কিমান পাৰ্চেণ্ট মানুহে জল জীৱনৰ পানী পাই আছে তাৰ ৰেকৰ্ড লওক আপোনাৰ সমষ্টিত কিমান পাৰ্চেণ্ট মই ডাটা সহকাৰে ক'ম আপোনাৰ সমষ্টিত কিমান আপোনাৰ ডিপাৰ্টমেণ্টে পইচা খাই শেষ কৰিলে আপুনি কিয় মই CM ডাঙৰীয়া অনুৰোধ জনাইছো এই ডিপাৰ্টমেণ্টৰ ওপৰত এনকুৱাৰী দিব লাগে প্লিজ অনাৰেবল মিনিষ্টাৰ প্লিজ কনক্লুড এড্ৰেছ PIC আৰু দহুৱা এই দুইটা ডিপাৰ্টমেণ্টৰ ওপৰত এনকুৱাৰী দিব লাগে অনাৰেবল মিনিষ্টাৰ দহুৱা আৰু PIC অনাৰেবল ডিপাৰ্টমেণ্টে টকা খাই শেষ কৰি দিলে অখিল গগৈ টকাটো লৈ শৰ্মাৰ পৰা যে 3 লাখ টকা লৈছিল তাৰ উত্তৰ দিয়ক নিজে পইচা ল'ব আৰু বেলেগক বিপ্লৱ শৰ্মাৰ পৰা 3 লাখ টকাৰ উত্তৰ দিয়ক বিপ্লৱ শৰ্মাৰ ৰিপৰ্টত দিয়া আহিছে নিজৰ সংযমতা আৰু আমাৰ চৰকাৰৰ ওপৰত দাঙি ধৰিব আপুনি আপুনি পইচা লওক Honorable Minister, address the chair. পানী নাই স্যার পানী নাই স্যার PIC টো লাগে ওভার ইয়ার সাসপেন্ডেড ফর 10 মিনিটস পইচা পাব তার উত্তর নিদিব 10 মিনিট টাইম ওয়েস্ট হৈ আছে স্যার ৰাকেশ পালৰ পৰা কিমান পইচা লৈছিল তাৰ উত্তৰ দিয়ক ৰাকেশ পালৰ পৰা পইচা লোৱাৰ উত্তৰ সদনত দিব লাগিব Honorable Minister, address the chair. স্যার ঠিক আছে স্যার আমাৰ কথাখিনি ক'ব নিদি আৰু কেনেকৈ হ'ব বস্তুটো আমাৰ কথাখিনি Honorable Minister, address the chair. স্যার Please sit down. Please sit down. আপোনাৰ আপুনি সিনিয়ৰ মোষ্ট এতিয়া ক'বলৈ গ'লে আপুনি ৰুল জানে এনেকা মাজত ক'ব নোৱাৰে ইউ ক্যান নট স্যার মই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছো মই আপুনি হ'ল কথা উঠাল আনসাৰ দিব মাজতে হস্তক্ষেপ কৰি আপোনাৰ হ'ল মিনিষ্টাৰ আনসাৰ দিব হস্তক্ষেপ কৰাটো বন্ধ কৰিব লাগে Please conclude. আগে ৰিজাল্ট আগে উত্তৰটো সম্পূৰ্ণ কৰ হ'ব আমি তো সেইকাৰণে দিছো মাননীয় অধ্যক্ষ মহোদয় Please গতিকে মই মাননীয় অধ্যক্ষ মহোদয় ৰমেন্দ্ৰ নাৰায়ণ কলিতাই এটা প্ৰশ্ন সুধিছে জয়ন্ত মল্ল বৰাই উত্তৰ দিছে অখিল গগৈ ডাঙৰীয়া হাইজেক কৰি লৈ যায় এইটোৱে সকলোকে ক্ষতি কৰে তেখেতক এটা নিৰ্দিষ্ট সময় দি দিয়ক যি ক'ব লাগে এঘণ্টামান একেলগে কৈ থাকক তেওঁৰ মনত যিমান আছে যাতে বাকী সকলক দিগদাৰী নকৰে মোৰ গোটেই কথাটো হ'ল তেওঁৰ কথা শুনাত কোনো আপত্তি নাই এঘণ্টামান তেওঁক পুৰা দি দিয়ক তেওঁ গোটেই অসমৰ ওপৰত কৈ যাওক মাননীয় উপাধ্যক্ষ মহোদয় ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই যিটো কৈছে যে আমি আপোনাক জনাইছোঁ যে পূবৰ আমাৰ পশ্চিমৰ যিটো আছে সেইটোত আপুনি ডিচেম্বৰ মাহৰ 25 ডিচেম্বৰ মাহৰ পৰা এটা এটাকৈ এৰিয়া পানী পাই গৈ থাকিব আৰু 26ৰ ভিতৰত কমপ্লিট হ'ব আৰু যিটো পূবৰ আছে আমি NDBৰ লগত আমাৰ লোনৰ হেৰি হৈছে ছেকেণ্ড কোৱাৰ্টাৰত আমি তাক এগ্ৰিমেণ্টলৈকে গৈ আমি তাৰ পিছত টেণ্ডাৰ কৰিব পাৰিম আৰু টেণ্ডাৰৰ নিৰ্ধাৰিত সময়ৰ ভিতৰতে কাম সম্পূৰ্ণ হ'ব গতিকে মই আজিতে ক'ব খোজা নাই কেতিয়া হ'ব কিন্তু আমি আগষ্ট মাহৰ ভিতৰত আমি মোটামুটিকৈ টেণ্ডাৰ এলট কৰিব পৰ্যায়লৈকে গুচি যাম এইখিনি আপোনাক জনাম থ্যাংক ইউ এতিয়া আইটেম নম্বৰ 5 মোশন অফ থ্যাঙ্কস অন গভৰ্ণৰ্ছ এড্ৰেছ আমাৰ 7টা এমেণ্ডমেণ্ট মোশন আছে তাৰ ভিতৰত দেৱব্ৰত শইকীয়া আৰু স্যার আদাৰ্ছ স্যার 301 আমাৰ আছিল পঠাইছে নাই সময় শেষ হৈ গ'ল যেতিয়া নেক্সট আৰু অন্য দিনা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে সেইটো সময়ত আমি দিম গতিকে সময়ৰ প্ৰতি লক্ষ্য ৰাখি 301 বাকীকেইটা নেক্সট যেতিয়া আমি এটা সময়ত এটা দিলে আমাৰ 5 মাৰ্চৰ মিনিট লাগিল হয় স্যার এইটো নহয় দেৱব্ৰত শইকীয়া এণ্ড আদাৰ্ছ স্যার 301 এটা দিলে স্যার আমাৰটো দিব লাগিছিলে স্যাৰ সেইকেইটা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে নেক্সট আপোনালোকে বিৰোধীকে দিব লাগে আগতে 25ৰ ভিতৰত বিধানসভাত বিৰোধীকে আমি- প্ৰাধান্য দিব লাগে আছে তেখেতে বিৰোধী দলকে প্ৰাধান্য দিব এতিয়া লাগে তেনেকৈ টাইমটো মিলোৱা হৈছে আপোনালোকে যদি আৰু কৰে আকৌ টাইম বুজি পাইছো কিন্তু বিৰোধীক দিব লাগে আগতে হয় কিন্তু 1 নম্বৰ চিৰিয়েলি আছে ধৰ্মেন্দ্ৰ কৰিয়া এইটো কাৰণে দিয়া হৈছে তাত আৰু আমি শ্বেৰখানি কৰা নাই দেৱব্ৰত শইকীয়া ডাঙৰীয়া আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া তেখেতসকলৰ সতীৰ্থ নুৰুল হুদা চেয়াৰমেন আলী আহমেদ অখিল গগৈ আশ্ৰাফুল হুছেইন
মনোৰঞ্জন তালুকদাৰ আপোনালোকৰ যিটো এমেণ্ডমেণ্টটো উত্থাপন কৰক ডিছকাশ্যন নহয় ইয়াৰ পিছত আপোনালোকক টাইম দিব সেইটো সময়ত আপোনালোকে দিব মাননীয় অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় ইংৰাজী 17 ফেব্ৰুৱাৰী 2025 তাৰিখে মাননীয় ৰাজ্যপালে সদনত প্ৰদান কৰা ভাষণৰ ওপৰত আগবঢ়োৱা সংশোধনী প্ৰস্তাৱ ছাৰ এইখিনি আমি সংশোধনী প্ৰস্তাৱ আগবঢ়াইছোঁ আব্দুল ৰচিদ মণ্ডল উপাধ্যক্ষ ডাঙৰীয়া ইংৰাজী 17 ফেব্ৰুৱাৰী 2025 তাৰিখে মাননীয় ৰাজ্যপালে সদনত প্ৰদান কৰা ভাষণৰ ওপৰত আগবঢ়োৱা সংশোধনীৰ প্ৰস্তাৱসমূহ মই উপস্থাপন কৰিলোঁ চেয়াৰমেন আলী আহমেদ Honorable Deputy Speaker, sir, I do hereby move that at the end of the motion the following be added, namely, but regret that there is no mention in the address about all-round development of minorities in the state, utter failure of the government in containing river erosion, and appointment of adequate teachers in the educational institutions of the state. Honorable Member Ashraful Hussain. মাননীয় উপাধ্যক্ষ মহোদয় ইংৰাজী 17 ফেব্ৰুৱাৰী 2025 তাৰিখে মাননীয় ৰাজ্যপাল মহোদয়ে সদনত প্ৰদান কৰা ভাষণত চৰাঞ্চলৰ মাটিৰ পট্টাৰ বিষয়ে গৰাখহনীয়া স্থায়ী প্ৰতিৰোধ ডিটেনশ্যন কেম্পত বন্দী থকাসকলৰ বিষয়ে সংখ্যালঘু কল্যাণৰ বিষয়ে আৰু চৰাঞ্চলৰ অন্যান্য দুৰ্গম অঞ্চলৰ শিক্ষা ক্ষেত্ৰৰ বিষয়ে উল্লেখ নথকাৰ কাৰণে সংশোধনী প্ৰস্তাৱসমূহ আগবঢ়ালোঁ মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ উপাধ্যক্ষ মহোদয় 17 ফেব্ৰুৱাৰী 2025 তাৰিখে মাননীয় ৰাজ্যপালে সদনত প্ৰদান কৰা ভাষণৰ ওপৰত আগবঢ়োৱা সংশোধনী প্ৰস্তাৱসমূহ এনেধৰণে মই উত্থাপন কৰিব বিচাৰিছোঁ যে ভাষণত বিটিআৰ চুক্তি সম্পৰ্ক ৰূপায়ণৰ সম্পৰ্কত এই বিষয়সমূহৰ কোনো উল্লেখ নাই ভাষণত এডভান্টেজ আছাম 10 যোগে কিমান পুঁজি অসমলৈ আহিল তাৰ উল্লেখ নাই এই বিষয়সমূহৰ কোনো উল্লেখ থকা প্ৰয়োজন আৰু আন এটা হৈছে ভাষণত ৰাজহুৱা খণ্ডত কিমান উদ্যোগ বন্ধ হৈ আছে সেই বিষয়সমূহৰ কোনো উল্লেখ নাই এই সংশোধনী মই উত্থাপন কৰিছোঁ Honorable Member অখিল গগৈ এতিয়া মাননীয় সদস্য শ্ৰী ৰূপক শৰ্মাই ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদ সূচক প্ৰস্তাৱ সম্পৰ্কত বক্তব্য ৰাখিব নুৰুল হুদা আপোনাৰ নামটো কোৱা হৈছিলে নুঠিলে নেকি সেইটো মই তৰুণুৰ হুদা অ'কে অ'কে এক মিনিট ৰ'ব মাননীয় উপাধ্যক্ষ মহোদয় ইংৰাজী 17 ফেব্ৰুৱাৰী 2025 তাৰিখে মাননীয় ৰাজ্যপাল মহোদয়ে সদনত প্ৰদান কৰা ভাষণৰ ওপৰত আগবঢ়োৱা সংশোধনী প্ৰস্তাৱটো মোৰ এনেদৰে আছিল কিন্তু আক্ষেপৰ কথা যে ভাষণত সামাজিক ন্যায় আৰু সংখ্যালঘু পৰিক্ৰমাত সংখ্যালঘু লোকৰ কল্যাণৰ বাবে আঁচনি এই বিষয়ে কোনো উল্লেখ নাই তাৰ কাৰণে মই সংশোধনী প্ৰস্তাৱটো উত্থাপন কৰিছোঁ অনাৰেবল মেম্বাৰ ৰূপক শৰ্মা মাননীয় উপাধ্যক্ষ মহোদয় যোৱা ইংৰাজী 18 তাৰিখে কোকৰাঝাৰত হোৱা চলিত বিধানসভাৰ প্ৰথম দিনৰ কাৰ্যসূচীত মহামহিম ৰাজ্যপাল মহোদয়ৰ ভাষণৰ ওপৰত এটি ধন্যবাদ সূচক প্ৰস্তাৱ এই পবিত্ৰ সদনত মাননীয় সদস্যসকলৰ সমৰ্থনৰ কাৰণে দাঙি ধৰিছিল উপাধ্যক্ষ মহোদয় ৰাজ্যপালৰ ভাষণত যোৱা বছৰ আৰু এই বছৰ চৰকাৰে কৰা হাতত লোৱা যিখিনি কাম তাৰ এখন সুন্দৰ প্ৰতিচ্ছবি দাঙি ধৰিছোঁ এই ক্ষেত্ৰত মোৰ ক'বলগীয়াখিনি কোৱাৰ আগতে এটা কথা আমি ক'ব লাগিব যে এই বিধানসভাৰ প্ৰথমটো দিন আমাৰ প্ৰত্যেকগৰাকী সদস্যৰ কাৰণে এটা ঐতিহাসিক দিন আছিলে প্ৰথমবাৰৰ কাৰণে ৰাজধানীৰ পৰা গৈ আমাৰ আজি কোকৰাঝাৰত প্ৰথম দিনৰ যিটো অধিৱেশন আৰু এই অধিৱেশনৰ প্ৰত্যেকটো আমি দেখা পাইছিলোঁ যে য'ত বিশেষকৈ কোকৰাঝাৰত এই অধিৱেশন হোৱাত আমি সকলোৱে গৌৰৱান্বিত অনুভৱ কৰিছিলোঁ যে যি কোকৰাঝাৰ এটা সময়ত অশান্ত জৰ্জৰিত আছিলে আৰু এটা সময়ত তাত থকা বড়ো ভাইসকলৰ নিজৰ তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে এটা য'ত হিংসাত্মক পৰিস্থিতি হৈছিলে আৰু সেই কোকৰাঝাৰত আজি আমি বিধানসভা পাতিব পাৰিছোঁ য'ত আমি MLA মন্ত্ৰী চৰকাৰী বিষয়া সকলোৱে গৈ তাত আমি সুন্দৰকৈ এই অধিৱেশন আমি তাত দেখা পাইছিলোঁ গতিকে আমাৰ কাৰণে এটা খুব সুন্দৰ দিন আছিলে এই যি কোকৰাঝাৰ অধিৱেশনক মোৰ ফালৰ পৰা মোৰ দৃষ্টিত আমি দুটা বিশেষ বাৰ্তা প্ৰেৰণ কৰিছোঁ প্ৰথম কথা হৈছে যে আজি তাৰিখত যি দেখা পায় যে অসমত আজি প্ৰতিটো ঠাইত সকলো ফালে কেৱল শান্তি বিৰাজ কৰিছে আজি অসম আগৰ নিচিনা অশান্ত নহয় অসম আজি
প্ৰগতিৰ পথত, অসম আজি উন্নতিৰ পথত, অসম আজি বিকাশিত অসম। আৰু এই ক্ষেত্ৰত মই ধন্যবাদ জনাব লাগিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। তেখেতৰ যি গতিশীল নেতৃত্ব, তেখেতৰ যি প্ৰচেষ্টা, আজি অসমে সকলো ফালৰ পৰা উন্নতি শিখৰত গতি কৰিছে। আৰু আনহাতে যদি আমি আৰু এফালে চাওঁ যে বিশেষকৈ আমি এই কোকৰাঝাৰ অধিৱেশনত আমি আৰু এটা বস্তু দেখা পালোঁ যে য'ত আমাৰ চৰকাৰখনে ৰাজ্যৰ সকলো প্ৰান্তৰ সম উন্নয়নৰ লগতে জাতি জনগোষ্ঠীসমূহৰ মাজত গণতান্ত্ৰিক যি প্ৰমূল্যবোধ তাক প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। উপাধ্যক্ষ মহোদয়, আমি যেতিয়া এই 6 শিডিউল যিবোৰ ঠাই আছে, কাৰ্বি আংলঙে হওক, ডিমা হাছাওয়ে হওক বা BTID হওক, এই প্ৰতিটো ঠাইত আজিৰ তাৰিখত যি ধৰণে উন্নয়ন হৈছে অসমৰ লগতে প্ৰতিখন ঠাইত আমি দেখা পাইছোঁ যে এই ঠাইসমূহ এতিয়া পৰ্যটকৰ আকৰ্ষণস্থলীলৈ পৰ্যবেক্ষিত হৈছে। মাননীয় উপাধ্যক্ষ মহোদয়, এতিয়া আমি যি ৰাজ্যপালৰ ভাষণ তালৈ আমি আহিছোঁ। ৰাজ্যপালৰ ভাষণ মোৰ দৃষ্টিত যিখিনি আমি পঢ়িলোঁ তাত কেৱল এটা এক আংশিকহে। চাব গ'লে বহুখিনি কাম যোৱা সময়ছোৱাত হৈছে আৰু এই সময়ছোৱাৰ ভিতৰত প্ৰত্যেকটো বিভাগ আমি যদি চাওঁ, লোক নিৰ্মাণ বিভাগেই হওক, জলসম্পদেই হওক, স্বাস্থ্য কল্যাণেই হওক, শিক্ষাই হওক, কৃষিয়ে হওক বা জলসিঞ্চনে হওক, জনস্বাস্থ্য কাৰিকৰী হওক, ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টে হওক, প্ৰতিটো বিভাগত কাম কৰা এটা সুন্দৰ পৰিৱেশ, যাৰ দ্বাৰা দেখা পাইছে যে লোক নিৰ্মাণ বিভাগৰ যি আন্তঃগাঁথনি অসমত আজি ৰাস্তা ঘাটৰ ক্ষেত্ৰত ৰাইজৰ সমস্যাসমূহ দূৰ হৈছে। অসমমানৰ নিচিনা যি এক অভিলাষী আঁচনিৰ যোগেদি আজি বহুখিনি ক্ষেত্ৰত আজি সুন্দৰ সুন্দৰ ৰাস্তা নিৰ্মাণ কৰি আজি ৰাইজৰ যাতায়াতৰ সুবিধা হৈছে। আজি যদি চাওঁ যে জলসম্পদ মন্ত্ৰীৰ প্ৰচেষ্টা, আজি যি বানপানী কবলত পৰা অসম, আজি অসমত বহুখিনি ক্ষেত্ৰত এই বিভিন্ন ধৰণৰ মাথাউৰি নিৰ্মাণেই হওক বা এই ক্ষেত্ৰত আজি বানপানীৰ ক্ষেত্ৰত আমি কিছু স্বস্তিৰ নিচাক পেলাবলৈ সক্ষম হৈছোঁ। উপাধ্যক্ষ মহোদয়, অকল চৰকাৰী বিভাগেই নহয়, অসমৰ ঐতিহ্য, পৰম্পৰা, কলা কৃষ্টিসমূহ সুৰক্ষা আৰু উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰখনে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আমি যদি চাওঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সদিচ্ছা লগতে আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আজি গতিশীল নেতৃত্বত আজি অসম এখন আগশাৰী ৰাজ্যলৈ আজি পৰিৱেশিত হৈছে আৰু এটাৰ পিছত এটা বৃহৎ বৃহৎ ঐতিহাসিক কাম সম্পূৰ্ণ হৈছে। আজি যদি প্ৰথমতে চাওঁ যে এক ঔদ্যোগিক বিপ্লৱৰ দিশত অসম, এফালে যদি চাওঁ যে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ যোগেদি গুজৰাট বা মহাৰাষ্ট্ৰৰ দৰে অসম এখন ঔদ্যোগিক ৰাজ্য হিচাপে দ্ৰুতগতিত উত্থান হ'বলৈ ধৰিছে। আৰু আনহাতে আমি অহা 25 আৰু 26 তাৰিখে অসমত হ'বলগীয়া যি এডভান্টেজ আছাম 2.0, যাৰ যোগেদি আমি আশা কৰিছোঁ যে অসমে বিশ্বব্যাপী বিনিয়োগকাৰীক আকৰ্ষণ কৰিবলৈ যি প্ৰচেষ্টা লৈছে সঁচাকৈ আকৰ্ষণীয় হ'ব। আৰু আমি বিভিন্ন ধৰণে এই যি এডভান্টেজ আছামৰ যোগেদি আজি অসম বিভিন্ন ক্ষেত্ৰত উদ্যোগীসকলে ইয়াত তেওঁলোকৰ যি ইনভেষ্টমেণ্ট কৰাৰ কাৰণে এটা সুন্দৰ পৰিৱেশ হ'ব আৰু ঔদ্যোগিক ক্ষেত্ৰখন আজি অসম আগুৱাই যাব। আজি এই চৰকাৰখনে কম সময়ৰ ভিতৰত প্ৰতিশ্ৰুতি দিছিলে 1 লাখ চাকৰি দিয়া, কিন্তু আজি এই চাকৰি আজি 1.5 লাখৰ ওচৰত চুবলৈ গৈছে। আৰু এই চাকৰিৰ ক্ষেত্ৰত যি নিকাভাৱে নিযুক্তি প্ৰক্ৰিয়া হৈছে আমি সকলোৱে দেখা পাইছোঁ। কিন্তু ইয়াৰ যদি আগৰ সময়ছোৱাত চাওঁ, আজি বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন আজি এই বিধানসভাত দাখিল কৰিছোঁ। এই বিধানসভাত যি বিপ্লৱ শৰ্মাৰ আজি প্ৰতিবেদন আমি দেখা পাইছোঁ, পৃষ্ঠাই পৃষ্ঠাই কাৰ নাম সন্নিৱিষ্ট হৈছে, কোন চৰকাৰৰ দিনত আজি চাকৰিৰ ক্ষেত্ৰত কেৱল দুৰ্নীতি হৈছিলে তাৰ প্ৰতিবেদন আমি দেখা পাইছোঁ। আৰু ইয়াৰ বিভিন্ন ধৰণে উদাহৰণ দেখা পাইছোঁ যে বিভিন্ন ধৰণৰ APSC কেলেংকাৰীত হৈ জেলৰ ভিতৰত বিভিন্ন ব্যক্তি সোমাই পৰিছিলে। গতিকে আজি অন্ততঃ এই 4টা বছৰত কোনো এজন ব্যক্তিয়ে ক'ব নোৱাৰে যে ক'ৰবাত নে ক'ৰবাত এটা চাকৰি ক'ৰবাত পিছ দৌৰেদি বা ৰাজনৈতিক হস্তক্ষেপত কোনোবাই পাবলৈ সক্ষম হৈছে। উপাধ্যক্ষ মহোদয়, আজি এই এডভান্টেজ আছামৰ যোগেদি আমি আশা কৰিছোঁ যিধৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লগতে আমাৰ কেবিনেটৰ অন্যান্য মন্ত্ৰীসকলে কেইবাখনো হাই প্ৰফাইল যি ৰোড শ্ব' কৰিলে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত, যাৰ দ্বাৰা আজি দক্ষিণ কোৰিয়া হওক, জাপান, UAE, ব্ৰিটেইন, থাইলেণ্ড এই বিভিন্ন ঠাইৰ পৰা আজি তেওঁলোকৰ যিখিনি উদ্যোগপতি বা যিখিনি আমাক ইয়াত বিনিয়োগ কৰিব তেওঁলোকে আহিব। আৰু লগতে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী
আমাৰ কেইবাগৰাকী কেবিনেট মন্ত্ৰীয়ে হওক বা ভাৰতবৰ্ষৰ যিখিনি আমাৰ উদ্যোগপতি আছে তেওঁলোকে আহি অসমত তেওঁলোকৰ এক পৰিৱেশ হ'ব। উপাধ্যক্ষ মহোদয়, আমি আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমি বিশেষভাৱে যদি ইণ্ডাষ্ট্ৰি বুলি কওঁ, অসমত প্ৰথম ইণ্ডাষ্ট্ৰি হৈছে চাহ উদ্যোগ, প্ৰথম উদ্যোগ বুলি কোৱা। আৰু এই চাহ উদ্যোগত বিশেষভাৱে আমাৰ যিখিনি যুৱক যুৱতীসকল আছে বা চাহ বাগানীসকলৰ ঝুমুৰ নৃত্য হৈছে এক বিশেষভাৱে সকলোৰে এটা আদৰৰ আৰু গৌৰৱৰ। আৰু এই ঝুমুৰ নৃত্যক অহা 24 তাৰিখে সৰুসজাই আমাৰ খেলপথাৰত 8,000 তেওঁলোকৰ এই যি চাহ বাগানৰ আমাৰ যুৱক যুৱতীসকলৰ দ্বাৰা তাত পৰিৱেশিত হ'ব। আৰু আশা কৰিছোঁ যে যি ধৰণে বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে 11,000তকৈ বেছি যুৱক যুৱতীৰ যোগেদি বিহুক আমি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰা হৈছিলে। আৰু সেই একেধৰণে আমি এই ঝুমুৰ নৃত্যকো আমি আশা কৰিছোঁ যে বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'ব আৰু আমি সকলোৱে সেই দিনটোলৈ বাট চাই আছোঁ। উপাধ্যক্ষ মহোদয়, আৰু এটা অত্যন্ত আমাৰ কাৰণে 2024 আৰু 25 বৰ্ষটো অসমৰ বাবে এক ঐতিহাসিক সময় হিচাপে পৰিগণিত হৈছে। কাৰণ ধ্ৰুপদী ভাষা হিচাপে অসমীয়াক স্বীকৃতি পালে আৰু এইটো আমাৰ প্ৰত্যেকগৰাকী অসমীয়াৰ কাৰণে এটা আনন্দৰ ক্ষণ। যেতিয়াই এই ধ্ৰুপদী ভাষাক যেতিয়া অসমীয়া ভাষা ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি পালে, অসমৰ চুকে কোণে প্ৰত্যেকগৰাকী ব্যক্তিয়ে এক আনন্দ উৎসৱ উদযাপন কৰিছিলে। কাৰণ এটা সময় যি সময়ত অসমীয়া ভাষাক লৈ পেলাই বহুতে চিন্তা কৰিছিলে যে ভাষাটো আমাৰ নাইকিয়া হ'ব নেকি। আজি এইখন চৰকাৰে কেৱল আজি অসমীয়াৰ ধ্ৰুপদী ভাষা বুলিয়ে নহয়, অসমীয়া ভাষাক স্কুলৰ 8ম শ্ৰেণীলৈকে বাধ্যতামূলক কৰাৰ ক্ষেত্ৰত চৰকাৰী ভাষাত অসমীয়া ভাষাত বিভিন্ন ধৰণৰ ইয়াৰ ব্যৱহাৰৰ কাৰণে চৰকাৰে প্ৰচেষ্টা হাতত লৈছে। গতিকে অকল এয়ে নহয় যে আমি প্ৰত্যেক ক্ষেত্ৰত দেখা পাইছে যে চৰাইদেউ মৈদামক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে আজি চিহ্নিত হ'ল। একেধৰণে যদি চাই যে মাধৱদেৱৰ জন্মস্থান লখিমপুৰ জিলাৰ নাৰায়ণপুৰ এক সামাজিক সাংস্কৃতিক আৰু পৰ্যটকৰ আকৰ্ষণৰ স্থলী হিচাপে এতিয়া বিবেচিত হৈছে। আজি মই য'ত থাকোঁ ওচৰতে আমাৰ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থান, শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান। আজি এই বটদ্ৰৱাত 183 কোটি টকা ব্যয়েৰে এটি বৃহৎ প্ৰকল্প নিৰ্মাণ হৈছে। অতি কম দিনৰ ভিতৰতে এই প্ৰকল্প শুভোদ্বোধন হ'ব। তালৈ এতিয়া যাব, তাত গম পাব যে কি এটা সুন্দৰ পৰিৱেশ। কিন্তু এই কথা আগত কোনো চৰকাৰে চিন্তা কৰা নাছিলে যে গুৰুজনাৰ জন্মস্থান এটা খুব সুন্দৰ এটা পৰিৱেশ কৰিবৰ কাৰণে আৰু এটা পৰ্যটকৰ আকৰ্ষণস্থলীলৈ ৰূপান্তৰিত কৰিবৰ কাৰণে। আজি শিৱসাগৰ ৰংঘৰেই হওক বা মা কামাখ্যা মন্দিৰৰ প্ৰৱেশদ্বাৰ কৰিডৰে হওক, এই প্ৰকল্পসমূহ এই বছৰত নিৰ্মাণ হ'বলৈ যাব। আৰু আমি আশা কৰিছোঁ যে 2026 চনৰ ভিতৰতে এই প্ৰকল্পসমূহ সম্পূৰ্ণ হ'ব। আজি চাহ জনজাতি সম্প্ৰদায়ৰ বাবে 500খন চাহ বাগিচাত জগন্নাথ সামূহিক আৰু দক্ষতা কেন্দ্ৰ নিৰ্মাণ কৰি আছে। আৰু একেধৰণে আমি যদি চাওঁ লাচিত বৰফুকনৰ যি লহদৈগড় নিৰ্মাণ হ'ল, তাৰ লগতে এতিয়া সংগ্ৰহালয় হওক, প্ৰেক্ষাগৃহ ইত্যাদি কামো চলি আছে। আৰু এই ক্ষেত্ৰত এটা এটা ক'বই লাগিব যে লাচিত বৰফুকনকো বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত কোনো চৰকাৰে আগতে সিদ্ধান্ত লোৱা নাছিলে বা প্ৰচেষ্টা হাতত লোৱা নাছিলে। আজি 400 বছৰীয়া জন্ম জয়ন্তী দিল্লীত প্ৰতিষ্ঠা কৰি এই ক্ষেত্ৰত এই চৰকাৰখনে বহুখিনি আগুৱাই গৈছে, যাতে লাচিত বৰফুকনক আজি বিশ্ববাসীয়ে প্ৰতিটো ক্ষেত্ৰত যুৱ প্ৰজন্মৰ যাতে তেওঁ মূল্যায়ন কৰিব পাৰে, তেওঁলোকে চিনি পায়। আজি আমি যদি চাওঁ এই চৰকাৰী প্ৰত্যেক বিভাগৰ কাম কাজ এখন দীঘলীয়া তালিকা হ'ব। আমাৰ কেইবাগৰাকী ব্যক্তি আছে, তেওঁলোকে ক'ব, মই দুটামান খালি চুই যাব বিচাৰিছোঁ যে যিহেতু আমি ক'লোঁ আপোনাক যে 1.5 লাখ চাকৰি নিযুক্তি হ'ল কেৱল মেধা সম্পন্ন, কেৱল মেধাৰ ভিত্তিত, কিন্তু সকলোকে চাকৰি দিয়াটো সম্ভৱপৰ নহয়। যাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰচেষ্টা হাতত লৈছে উদ্যোগীকৰণ কৰি আমি নিবনুৱা সংস্থাপিত কৰিবৰ কাৰণে। কিন্তু তাৰ বাহিৰে আজি মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনি CM-300 যোগেদি আমি সৰু ব্যৱসায় যোগেদি আমাৰ যাতে যুৱক যুৱতী যাতে সংস্থাপিত কৰিব পাৰি, ক'ৰবাত এখন মুৰ্গী ফাৰ্মেই হওক, ক'ৰবাত এখন চাহ দোকানেই হওক, ক'ৰবাত এখন বিউটি পাৰ্লাৰে হওক, তাৰ কাৰণে 2 লাখ টকা যুৱক যুৱতীসকলক দিয়াৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে যাতে স্বাৱলম্বী হ'ব পাৰে। আজি যদি আমি চাওঁ যে অৰুণোদয় আঁচনি, যিখন আঁচনি ভাৰতবৰ্ষৰ ভিতৰতেই অত্যন্ত এখন খুব সুন্দৰ আঁচনি, য'ত এই আঁচনিখন বেলেগ ৰাজ্য আজি অনুসৰণ কৰিছে। আগতে 24 লাখ মহিলা এই আঁচনি অন্তৰ্ভুক্ত হৈছে, আগন্তুক সময়ত প্ৰায় 37 লাখলৈকে
এই আঁচনি আমাৰ মহিলাসকল অন্তৰ্ভুক্তি হ'ব, য'ত মাহে মাহে তেওঁলোকৰ মেডিচিনে হওক, নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ কাৰণে হওক 1250 টকাকৈ তেওঁলোকে পাবলৈ সক্ষম হ'ব। অসমখনৰ প্ৰত্যেকটো সমষ্টি যাতে সম উন্নয়ন হয়, সকলো ফালৰ পৰা যাতে বিকাশ হয়, তাৰ কাৰণে আন এটা গুৰুত্বপূৰ্ণ পদক্ষেপ হৈছে সমজিলা। সমজিলা তাৰমানে প্ৰত্যেকটো সমষ্টি সম অধিকাৰ, আৰু এই প্ৰচেষ্টা হাতত লৈছে যাতে আমাৰ অসমখন যাতে সমানে আগুৱাই যাব পাৰে। মিছন বসুন্ধৰাৰ নিচিনা এটা অভিলাষী আঁচনি, য'ত উপাধ্যক্ষ মহোদয় আমি দেখা পাইছোঁ যে নিজৰ মাটি এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে বিভিন্ন সময়ত ব্যক্তিসকলে চাৰ্কুল অফিচত যোৱা বা বিভিন্ন সময়ত যেতিয়া যায়, কিছুমান ক্ষেত্ৰত তেওঁলোকে অকণমান অসুবিধা হৈছিল। এতিয়া ঘৰত বহি বসুন্ধৰাৰ যোগেদি নিজৰ মাটি নিজৰ নামলৈ আনিবলৈ সক্ষম হৈছে, য'ত বসুন্ধৰা 3.0 এতিয়া আৰু 3.1 প্ৰথমতে 1 2 এতিয়া 3.0 এতিয়া বৃহৎ সংখ্যক মানুহে নিজৰ নিজৰ নামত এই মাটিসমূহ কৰিবৰ কাৰণে সম্ভৱপৰ হৈছে। আজি চাওক, বিভিন্ন ক্ষেত্ৰত ব্যক্তিসকলৰ যি ব্যতিক্ৰমী অৱদান, এই অৱদানক সন্মান জনাই অসম চৰকাৰে অসামৰিক বঁটা ঘোষণা কৰিছে। অসম বৈভৱ, অসম সৌৰভ, অসম গৌৰৱৰ নিচিনা বঁটাই আজি কাম কৰিবৰ কাৰণে এই ব্যক্তিসকলক অনুপ্ৰাণিত কৰিছে। আজি অসমৰ আমি যেতিয়া স্বাভিমান বিহু, এই বিহু পাতিবৰ কাৰণে হওক বা ৰাসৰ কাৰণে হওক বা দুৰ্গা পূজাই হওক, এই অনুষ্ঠানসমূহ পাতিবৰ কাৰণে চৰকাৰে এককালীন সাহাৰ্য, য'ত বিহু সমিতিসমূহ 1.5 লাখ টকাকৈ, ৰাস সমিতিসমূহ 25,000 টকাকৈ, দুৰ্গা পূজাত 10,000 টকাকৈ এককালীন সাহাৰ্য আগবঢ়াইছে, যাতে আমাৰ বিভিন্ন ধৰণৰ আমাৰ যিখিনি সাংস্কৃতিক বা আমাৰ যিখিনি আমাৰ এই ধৰণৰ অনুষ্ঠানত আজি খেল মহাৰণ, সাংস্কৃতিক মহাসংগ্ৰাম। উপাধ্যক্ষ মহোদয়, আমাৰ বহু প্ৰতিভা আছে, যিসমূহ প্ৰতিভাই স্থান নাপায়। খেলো ইণ্ডিয়াৰ যোগেদি আমি হিমা দাস পালোঁ, লাভলীনা বুঢ়াগোহাঁই পালোঁ। আজি খেল মহাৰণৰ যোগেদি অসমৰ চুকে কোণে লুকাই থকা যিবিলাক প্ৰতিভা, যোনে এখন মঞ্চ পোৱা নাছিলে, যাৰ কাৰণে তেওঁলোকৰ এই প্ৰতিভা বিকাশত সুবিধা নাছিলে, আজি মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰচেষ্টাত খেল মহাৰণৰ যোগেদি এই প্ৰতিভাসমূহ উলিয়াই আনিবলৈ সক্ষম হৈছে। দ্বিতীয়তে, খেল মহাসংগ্ৰামো আমাৰ যি সাংস্কৃতিক মহাসংগ্ৰাম, একেই কথা। যিবিলাক সাংস্কৃতিক প্ৰতিভা আছে তেওঁলোকৰ কাৰণে এখন মঞ্চ হৈছে সাংস্কৃতিক মহাসংগ্ৰাম। উপাধ্যক্ষ মহোদয়, মই দীঘলীয়া বক্তব্য নাৰাখোঁ, মই মোৰ ঠাইলৈ আহোঁ। আজি নগাঁৱত অলপ আগতে আমাৰ দোহাৰ বিষয়ে ক'লে সন্মানীয় আমাৰ এগৰাকী বিধায়ক অখিল ডাঙৰীয়া। দোহাৰ যোগেদি কিমান কাম হৈছে এটা উদাহৰণ আপোনাক মই দিব বিচাৰিছোঁ। আজি নগাঁৱত দোহাৰ যোগেদি ভূপেন হাজৰিকা কলাক্ষেত্ৰ নিৰ্মাণ হৈ আছে। দোহাৰ যোগেদি কলঙৰ দুই কাষে আমাৰ সুন্দৰকৈ নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰা হৈছে। মৰি কলঙৰ নিচিনা এখন মৰা বিলৰ আমি সৌন্দৰ্য বৰ্ধন কৰিছোঁ দোহাৰ যোগেদি। চুইমিং পুল নিৰ্মাণ হৈ আছে দোহাৰ যোগেদি। এবাৰ যদি নগাঁৱত চাই, এইসমূহ কেৱল দোহাৰ যোগেদি নিৰ্মাণ হৈ আছে। আজি চাই অমৃত আঁচনিৰ যোগেদি প্ৰতিখন চহৰত, নগাঁও হওক, শিলচৰ হওক, ডিব্ৰুগড় হওক, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পোৱাৰ ব্যৱস্থা হৈছে। আজি গুৱাহাটীতো সেই পানীৰ ব্যৱস্থা আজিৰ তাৰিখত চৰকাৰে কৰিব সম্ভৱপৰ হৈছে। গতিকে মই এইখিনি কথা আপোনাক ক'লোঁ। আপোনাৰ বিভিন্ন ধৰণে এইখিনি সুযোগ দিয়াৰ বাবে মই ধন্যবাদ জনাই মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ উপাধ্যক্ষ মহোদয়। যোৱা 17 ফেব্ৰুৱাৰী তাৰিখে BTR এছেম্বলিত অসম বিধানসভাৰ বাজেট অধিৱেশনত অসমৰ মহামহিম ৰাজ্যপালৰ বক্তব্যৰ ভাষণৰ ওপৰত মাননীয় সদস্য ৰূপক শৰ্মাই আগবঢ়োৱা কৃতজ্ঞতা সূচক এই প্ৰস্তাৱৰ সমৰ্থনত মই কিছু কথা ক'ব বিচাৰিছোঁ। মই গৌৰৱ অনুভৱ কৰিছোঁ যে এই ঐতিহাসিক ক্ষণৰ কাৰণে আমি 126গৰাকী বিধায়ক বা সাক্ষী হৈ ৰ'লোঁ। আমি উজনি অসমৰ পৰা আহোঁ, আৰু উজনি অসমৰ বিগত দিনবিলাকত আমি যেতিয়া প্ৰচাৰ মাধ্যমত গম পাইছোঁ যে বড়োলেণ্ড, BTR এনেকুৱা এটা জেগা যেন যাব নোৱাৰি। কিন্তু যোৱা 17 তাৰিখে এইটো প্ৰমাণ হ'ল যে মাননীয় অধ্যক্ষ ডাঙৰীয়াৰ নেতৃত্বত আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰিকল্পনাৰ পৰামৰ্শ মৰ্মে শান্তি, প্ৰগতি আৰু সমন্বয়ৰ বাৰ্তা লৈ আমি 126টা বিধানসভা সমষ্টিৰ বিধায়কে ধৰি সকলো বিষয়া কৰ্মচাৰী একেলগে আমি যাত্ৰা কৰি এনে এটা বাৰ্তা দিয়া হ'ল, যি বাৰ্তাই সমগ্ৰ অসমত আজি চৰ্চাৰ বিষয় হৈছে।
আমাৰ উজনি অসমৰ পৰাও এনেকৈ বহুত টেলিফোন আহিছে যে যেতিয়া যোৱাৰ আগত যে বড়োলেণ্ড এনেকুৱা একেলগে গৈ আছে এনেকৈ এটা কথা, কিন্তু আমি তাত গৈ যিখিনি আদৰ অভ্যৰ্থনা পালোঁ তাৰ কাৰণে মই BTR প্ৰশাসনক প্ৰথমে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। উপাধ্যক্ষ মহোদয়, মহামহিম ৰাজ্যপালৰ ভাষণত বহু উন্নয়নমূলক কথা আৰু উল্লেখ হ'ব লাগিছিল, হোৱা নাই যিহেতু বহুত দীঘলীয়া হ'ব, কিন্তু তথাপি মই ভাবোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিজেপি নেতৃত্বাধীন অসমৰ NDA চৰকাৰে বিগত দিনত যি ধৰণে উন্নয়নমূলক কাৰ্যসূচী গ্ৰহণ কৰিছে বা ৰূপায়ণ কৰিছে এইবিলাক কথা নিশ্চয় আমি সকলোৱে গম পাইছোঁ আৰু অসমৰ ৰাইজ আজি উপকৃত হৈছে। আমি ইয়াত আজি থিয় হৈছোঁ, যদি সমাজত নাৰী নাথাকিলেহেঁতেন, যদি মহিলা নাথাকিলেহেঁতেন হয়তো এখন পৃথিৱী সৃষ্টি নহ'লহেঁতেন। আজি মাতৃৰ বা মহিলাসকলৰ যি শাৰীৰিক অৱস্থা, শাৰীৰিক দুৰ্বলতা, এই কথাখিনি এই NDA চৰকাৰে খুব সুন্দৰভাৱে হৃদয়ঙ্গম কৰিছে, বৈজ্ঞানিক দৃষ্টিভংগীৰে পৰ্যালোচনা কৰিছে আৰু যাৰ কাৰণে কৰ্ম আঁচনি গ্ৰহণ কৰিছে। যে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে দিয়া ৰিপৰ্ট মতে অসমৰ মাতৃ সমাজৰ অকাল মৃত্যু, গৰ্ভৱতী মহিলাৰ অকাল মৃত্যু, শিশুৰ মৃত্যু, এই গোটেই কথাখিনি আলোচনা কৰি পৰ্যালোচনা কৰি হয়তো NDA চৰকাৰে আজি ঐতিহাসিকভাৱে অৰুণোদয়ৰ দৰে আঁচনি গ্ৰহণ কৰিছে। অৰুণোদয় 1 850 টকাৰ পৰা মহিলাসকলক আমি দিবলৈ আৰম্ভ কৰিলোঁ। আজি অৰুণোদয় 2 ইতিমধ্যে 1250 টকা দিয়াৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই পদক্ষেপ গ্ৰহণ কৰিছে। আৰু এই 1250 টকা কি হিতানুত পাব, এই কি হিতানুত পাব, এই কথাবিলাক তেওঁলোকে জনা নাই, কিন্তু আমি জনাব লাগিব। আজি গভৰ্ণৰৰ বক্তব্যত এই গোটেই কথাখিনি ওলাইছে যে আমি অসমত প্ৰায় 37 লাখ মহিলাক আমি 1250 টকাকৈ আমি এটা আৰ্থিক সাহায্য আগবঢ়াম বা বঢ়াই আছে। তাত মাহজাতীয় শস্য কিনিবৰ কাৰণে, চেনি কিনিবৰ কাৰণে, অত্যাৱশ্যকীয় ফল মূল কিনিবৰ কাৰণে, শাক পাচলি কিনিবৰ কাৰণে, ঔষধ কিনিবৰ কাৰণে এইকেইটা শিতানত খৰচ কৰিবৰ বাবে এই দুখীয়া নিচলা মহিলাগৰাকীক এইধৰণে আৰ্থিক অনুদান আগবঢ়োৱা হৈছে। তাৰ কাৰণে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। মাতৃৰ প্ৰতি সমৰ্পিত, সমাজৰ প্ৰতি দায়বদ্ধতাৰ এক উত্তম নিদৰ্শন। সভাপতি মহোদয়, আমি জানো যে অসমত আমি যেতিয়া এক্সচেঞ্জৰ আমি যিবিলাক ৰিপৰ্ট লওঁ, নিবনুৱাসকলৰ ৰেজিষ্ট্ৰেশ্যন যদি আমি লওঁ, তেতিয়াহ'লে বহুত লক্ষ নিবনুৱাৰ নাম তাত সোমাই আছে। এই অসম চৰকাৰে সিদ্ধান্ত লৈ 1 লাখ চাকৰি দিয়া হ'ব, ইতিমধ্যে দিছে, 1 লাখ পাৰ হৈছে, কিন্তু 1 লাখ চাকৰি দিলে জানো নিবনুৱা সমস্যা সমাধান হ'ব? মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে উদ্যোগ বিভাগৰ জৰিয়তে শিক্ষিত আৰু অশিক্ষিত নিবনুৱাসকলক পৰোক্ষ আৰু প্ৰত্যক্ষভাৱে সংস্থাপন দিবৰ কাৰণে উদ্যোগ বিভাগক ইতিমধ্যে কৰ্ম আঁচনি গ্ৰহণ কৰিবলৈ দায়িত্ব দিছে। আৰু তাৰ উদাহৰণ হিচাপে আমি যদি CM ত্ৰিপুলে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যদি কথা কওঁ, ইতিমধ্যে কথাৰে নহয় বন্ধু, কামেৰে পৰিচয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰমাণ কৰি দেখাইছে যে প্ৰথম পৰ্যায়ত ইতিমধ্যে প্ৰত্যেক সমষ্টিত বিশেষ আমি প্ৰায় 234 গৰাকীকে আমি শিক্ষিত নিবনুৱাক 1 লাখ টকাকৈ আমি চেক দিবলৈ সমৰ্থ হ'লোঁ। আৰু ইতিমধ্যে প্ৰায় 600, 650, 700 আকৌ আবেদন কৰিছে, তাৰ প্ৰক্ৰিয়া চলি আছে। এই প্ৰক্ৰিয়া শেষ হোৱাৰ পিছতে আমি এই আঁচনিৰ জৰিয়তে প্ৰথম পৰ্যায়তে 1 লাখকৈ পাব। যি 1 লাখ টকা যদি ভালকৈ নিবনুৱাগৰাকী যদি ব্যৱহাৰ কৰে, ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টে অবজাৰ্ভেশ্যন যদি ভাল ব্যৱসায় কৰিছে, তেতিয়াহ'লে তেওঁ পৰৱৰ্তী সময়ৰ কাৰণে আৰু 1 লাখ টকাৰ কথা দিছে। যিটো পৰৱৰ্তী 1 লাখ টকা দিব, এই 1 লাখ টকাত তেওঁলোকে সুদবিহীনভাৱে ঘূৰাব লাগিব আৰু গভৰ্ণমেণ্টে ঠিক কৰোঁ যে বেংকক কিমান ইনষ্টলমেণ্ট দিব লাগিব। বহু সময়ত আমি লোন লোৱাৰ পিছত দেখোঁ বেংকৰ উপদ্ৰৱ চলে, বেংকে প্ৰেছাৰ দিয়ে, যাৰ কাৰণে আমাৰ কিবা চিভিল বেয়া হৈ যায়, এনেকুৱা কথাবিলাক আহি যায়। গতিকে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ জৰিয়তে প্ৰায় 25,000 নিবনুৱাক এইধৰণে সহায় কৰাৰ কাৰণে আগবাঢ়িছে, তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। এই কথা মহামহিম ৰাজ্যপালে খুব ধুনীয়াকৈ উল্লেখ কৰিছে। এডভান্টেজ আছাম 2.0, এডভান্টেজ আছাম যদিও যোৱা গভৰ্ণমেণ্টত আমি এডভান্টেজ আছাম আৰম্ভ কৰিছিলোঁ, তাত বুনিয়াদী কথাবিলাক আলোচনা হৈছিলে, আমিও তাত অংশগ্ৰহণ কৰিছিলোঁ। দেশ বিদেশৰ বহু উদ্যোগপতি ৰাষ্ট্ৰপ্ৰধানসকল আহিছিলে। তাৰে প্ৰেৰণাৰ পৰা এইবাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু উদ্যোগ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া ইয়াক ব্যাপক আৰু বিস্তীৰ্ণ ৰূপত ইয়াক অনুষ্ঠিত কৰিবৰ কাৰণে বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰবিলাকত ইতিমধ্যে গৈছে। ৰাষ্ট্ৰবিলাকত গৈ ৰাষ্ট্ৰপ্ৰধানসকলক নিমন্ত্ৰণ জনাইছে, উদ্যোগপতিসকলক নিমন্ত্ৰণ জনাইছে আৰু
অসমৰ নিবনুৱাসকলে কেনেকৈ আমি সংস্থাপন দিব পাৰোঁ, তাৰ কাৰণে কি ধৰণে তেওঁলোকে বিনিয়োগ কৰিব পাৰে, কি ধৰণে সংস্থাপন দিব পাৰে, গোটেই কথাখিনি খুব বৈজ্ঞানিক দৃষ্টিভংগীৰে তেওঁলোকে আলোচনা কৰিছে। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে আমি ইয়াৰ কাৰণে সাক্ষী হৈ ৰ'ম যে এডভান্টেজ 2.0 আমি সকলোৱে আৰু কেইদিন পিছতে ইয়াত আমি অংশগ্ৰহণ কৰাৰ সুবিধা পাম। আৰু দেশ বিদেশৰ পৰা বিভিন্ন উদ্যোগপতিসকল আহিব। ইতিমধ্যে হাইড্ৰ'কাৰ্বনৰ ক্ষেত্ৰতে হওক, ছেমি কণ্ডাক্টৰৰ ক্ষেত্ৰতে হওক, পৰ্যটন উদ্যোগৰ ক্ষেত্ৰতে হওক, এনেকৈ ধৰি একদম মাইক্ৰ'ৰ পৰা ডাঙৰ ইণ্ডাষ্ট্ৰীলৈকে আমি কেনেকৈ কৰিব পাৰোঁ, গোটেই কথাখিনি উদ্যোগ বিভাগৰ জৰিয়তে NDA চৰকাৰে খুব ধুনীয়াকৈ কৰ্মাচনি গ্ৰহণ কৰিছে। সভাপতি মহোদয়, আমি জানো যে অসম এখন কৃষি প্ৰধান ৰাজ্য, কিন্তু বতৰৰ বাবে হওক বা কিবা কাৰণতে হওক আমি পৰ্যাপ্ত কৃষি উৎপাদন কৰিব পৰা নাই। তথাপি আমাৰ দুখীয়াসকলক যাতে ভোকত নাথাকে, দুবেলা দুমুঠি যাতে তেওঁ খাই থাকিব পাৰে, তাৰ কাৰণে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ জৰিয়তে ৰাচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা হৈছে। আৰু ইতিমধ্যে প্ৰায় 67 লাখ ৰাচন কাৰ্ড অসমত বিতৰণ কৰা হৈছে আৰু প্ৰায় 2.29 কোটি ব্যক্তি ইয়াৰ পৰা উপকৃত হৈছে। মই জানো 3.40 কোটি মান জনসাধাৰণ হ'ব, তাৰপিছত 2.29 কোটি ব্যক্তি ইতিমধ্যে 5 কেজিকে বিনামূলীয়া চাউল পাবলৈ সমৰ্থ হৈছে। এয়া নিশ্চয় দুখীয়াৰ প্ৰতি সমৰ্পিত আৰু মহানুভৱতাৰ এক নিদৰ্শন। মই তাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই ঐতিহাসিক কামৰ কাৰণে ৰাজ্যপাল ডাঙৰীয়াই উল্লেখ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ। ৰাচন কাৰ্ড পালে কি হ'ব? ৰাচন কাৰ্ড যেতিয়া আমি শেহতীয়াভাৱে বিতৰণ কৰিবলৈ আগবাঢ়িলোঁ, তেতিয়া দেখিছোঁ যে সকলোকে ৰাচন কাৰ্ড লাগে। এতিয়া ৰাচন কাৰ্ডৰ মহত্ব বুজি পাইছে। বহুতে কৈছে ৰাচন কাৰ্ডটো আমাক ৰাচন নহ'লেও কাৰ্ডটো লাগে, এনেকৈ এটা পৰিৱেশ আৰম্ভ হৈ গৈছে। এই ৰাচন কাৰ্ড ইতিমধ্যে যিসকলৰ ৰাচন কাৰ্ড থাকিব তেওঁলোকৰ ল'ৰা ছোৱালী ক্লাছ 1ৰ পৰা কলেজলৈকে এডমিশ্যনটো ফ্ৰী পাব। ক্লাছ 1ৰ পৰা কলেজলৈকে এডমিশ্যন ফ্ৰী পোৱাৰ এই বাৰ্তা পোৱাৰ লগে লগে আমি দেখিছোঁ এতিয়া পুনৰ বিশেষকৈ আমাৰ চাহ বাগিচা অঞ্চলৰ বিদ্যালয়বিলাকত দেখিছোঁ ল'ৰা ছোৱালীৰ সংখ্যা ইমান বাঢ়ি গৈছে যে আমি এইটো গৌৰৱ অনুভৱ কৰিছোঁ। এইটো যদি 1947ৰ পৰা হ'লহেঁতেন, 1950ৰ পৰা যদি হ'লহেঁতেন, তেতিয়াহ'লে হয়তো আজি IAS, IPS, UPSC পাছ কৰা ল'ৰা ছোৱালী চাহ জনগোষ্ঠীৰ পৰা চাৰি অসমত আজি আমি সৃষ্টি কৰিব পাৰিলোহেঁতেন। আৰু আজি ফ্ৰী এডমিশ্যন পোৱাৰ কাৰণে আমাৰ চাহ বাগিচাৰ বিশেষকৈ ল'ৰা ছোৱালীসকল যথেষ্ট উপকৃত হৈছে। CM আয়ুষ্মান মেডিকেল কাৰ্ড, যিসকল বেনিফিচিয়াৰী হাতত যিসকল লোকৰ তাত ৰাচন কাৰ্ড আছে তেওঁলোকে মুখ্যমন্ত্ৰী আয়ুষ্মান কাৰ্ড মেডিকেল কাৰ্ড পাব, য'ত 5 লাখ টকা পাব। এই 5 লাখ টকা কি কি বেমাৰত তেওঁ উপকৃত হ'ব, গোটেই কথাখিনি খুব ধুনীয়াকৈ লিখা আছে। প্ৰায় 12টা বেমাৰ আৰু সৰু সুৰা প্ৰায় 1200-1400 বেমাৰ এনেকৈ তাত উপকৃত হ'ব। এই কথাখিনি আমি নিশ্চয় স্বীকাৰ কৰিব লাগিব যে এই কাৰ্ডটোৰ জৰিয়তে আমাৰ বিশেষকৈ চৰকাৰী মেডিকেলত আজি চলি আছে, যদিও ব্যক্তিগত খণ্ডটো লাগু হৈছিলে, কিবা কাৰণত এইটো বন্ধ হৈ আছে। মই ভাবোঁ কি ব্যক্তিগত বিভাগৰ ব্যক্তিগত খণ্ডত থকা নাৰ্ছিং হোমবিলাকত যাতে পুনৰ ব্যৱহাৰ কৰে বা এই লাগু হয় তাৰ কাৰণে ব্যৱস্থা কৰিব লাগে। অৰুণোদয়ৰ কথা ক'লোৱেই, ৰাচন কাৰ্ড থাকিলে অৰুণোদয় পাবই। আৰু ইতিমধ্যে আমি দেখিছোঁ যে প্ৰায় 37 লাখ অৰুণোদয় যেতিয়া দিব, নিশ্চয় আমি ৰাচন কাৰ্ডৰ ওপৰত ডিপেণ্ড কৰিম। LPG গেছ, লিকুইড পেট্ৰলিয়াম গেছ, আমি দুখীয়া মানুহ বুজি পোৱা নাছিলোঁ, বা দুখীয়া মানুহ, কৃষক, শ্ৰমিক, সৰ্বসাধাৰণ মানুহে বুজি পোৱা নাছিলে এইবিলাক, যে এই গেছ আমি কেনেকৈ পাম, ইমান পইচা আমাৰ হাতত নাই। আৰু এই ব্যৱস্থাটো যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া আনিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইয়াক সাৰ্বজনীনভাৱত ৰূপায়ণ কৰিবলৈ যেতিয়া নিৰ্দেশ দিলে, আৰু এইকাৰণে চাহ বাগিচাৰ লাইনৰ সাধাৰণ শ্ৰমিক মাংৰা বুধোৱা ঘৰত আজিকালি আপুনি গেছ পাব। এগৰাকী ডক্টৰক মই লগ পাইছিলোঁ, তেওঁৰ অবজাৰ্ভেশ্যন ৰিপৰ্ট দিছিলে, এগৰাকী পুৰুষ বা এগৰাকী ব্যক্তি 400 চিগাৰেট গালে যিমান ধোঁৱা খায়, এগৰাকী মাতৃয়ে 1 ঘণ্টা চৌকাত কাম কৰিলে ইমান কাৰ্বন খাব লাগে, ইমান ধোঁৱা খাব লাগে। এই মাতৃগৰাকী কেঁচা খৰিৰ ধোঁৱা খাই খাই আমাক খানা বনাই আজি ইয়ালৈ পঠিয়াইছে। সেই মাতৃগৰাকীৰ জীৱনৰ প্ৰতি কেনেকৈ আমি দায়বদ্ধ, এই কথাটো নিশ্চয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অনুভৱ কৰিলে, আৰু যিটো ইতিমধ্যে আমাৰ মাজত এই আঁচনিটো ৰূপায়ণ হৈ আছে। মাননীয় সদস্য, আপোনাৰ সময় হৈছে চমুৱে আৰু শেষ কৰি আছোঁ। চাহ বাগিচা মডেল স্কুল, বাগিচা চৰম আইন বুলি 1951ত এটা আইন আছিল, কথা প্ৰতি বাগিচাৰ চৰম আইন। NDA চৰকাৰ হোৱাৰ পিছত প্ৰথমবাৰৰ বাবে চাহ বাগিচাত পোনপটীয়াভাৱে চৰকাৰী
মডেল স্কুল আৰম্ভ হ'ল এই স্কুলবিলাকৰ শিক্ষা ব্যৱস্থা ইমান উন্নত যিমানবিলাক ড্ৰপ আউট ষ্টুডেণ্ট আছিলে সকলো ড্ৰপ আউট ষ্টুডেণ্ট আজি আহিবলৈ ধৰিলে কেৱল এইটোৱেই নহয় মই অজন্তা বাইদেউক ধন্যবাদ জনাব লাগিব যে শিক্ষাৰ ক্ষেত্ৰত আগুৱাই যাবৰ কাৰণে প্ৰথম অংগনবাদীৰ পৰা আমি আৰম্ভ কৰিব লাগিব কাৰণ আমাৰ টকা পইচা নাই যে আমি প্লে স্কুলত দিব লাগে কিবা অন্যান্য ব্যক্তিগত স্কুলত আমি পঠিয়াব পাৰোঁ এই মডেল স্কুলৰ যে মডেল অংগনবাদীৰ জৰিয়তে 25 লাখকৈ পইচা দিলে যাৰ যেতিয়া আমি মুকলি কৰিছোঁ তাত দেখিলে এটা এনেকুৱা পৰিৱেশ যিটো পৰিৱেশৰ জৰিয়তে আমি নিজে আপ্লুত হৈছোঁ যে ছবিয়ে কথা কয় কি ধুনীয়া ধুনীয়া ছবি আঁকিছে কি ধুনীয়া কথা কৈছে গীতে মাতে আজি একেবাৰে বুনিয়াদী শিক্ষা অ ক খ ABCD শিকাবলৈ আৰম্ভ কৰিছোঁ 7 টাকে নতুন বিশ্ববিদ্যালয় নিৰ্মাণ কাম চলি আছে 8 টাকে মহাবিদ্যালয়ৰ নিৰ্মাণৰ কাম চলি আছে স্কুটি কথাৰে বন্ধু কামেৰে পৰিচয় এই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰণয়ন কৰি দিছে আমি লোকসভা নিৰ্বাচনৰ আগত কৈছিলোঁ মেট্ৰিক পাছ কৰা এডমিশ্যন লোৱা আমি ছাত্ৰীসকলক আমি নিযুত মইনা দিম ইতিমধ্যে নিযুত মইনা পইচাখিনি দিয়া হ'ল স্কুটি দিয়াৰ কথা আছিলে প্ৰায় 35,770 গৰাকী ছাত্ৰ ছাত্ৰীক আমি স্কুটি দিবলৈ সমৰ্থ হ'লোঁ এডমিশ্যন ফ্ৰী কৰা হ'ল মাচুল ৰেহাই কৰা হ'ল জলপানী দিয়া হ'ল ইউনিফৰ্ম ফ্ৰী কৰা হ'ল কৰি আছোঁ চাইকেল প্ৰায় 26,900 ছাত্ৰ ছাত্ৰীক চাইকেল দিয়া হ'ল বসুন্ধৰা 3ৰ জৰিয়তে খিলঞ্জীয়া ভূমিহীন মানুহক মাটিৰ আবণ্টন দিবলৈ চেষ্টা কৰা হৈছে মই মাননীয় সদস্য ৰূপক শৰ্মা ডাঙৰীয়াই উত্থাপন কৰা এই কৃতজ্ঞতাসূচক প্ৰস্তাৱক মই পূৰ্ণ সমৰ্থন জনাই মই ভাবোঁ সদনে নিশ্চয় স্বীকাৰ কৰিব এই ধৰণে কাম কৰি গ'লে এটা দীৰ্ঘম্যাদী আঁচনিলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিধৰণে কাম কৰিছে সকলোৱে আহক আমি একেলগে সহযোগ কৰোঁ আমি একেলগে কাম কৰোঁ আৰু অসমক ভাৰতবৰ্ষৰ এখন অন্যতম 5খন ৰাজ্যৰ ভিতৰত যাতে ৰাজ্য প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম সভাপতি মহোদয় এই বিষয়ত মোক ক'বলৈ দিয়াৰ কাৰণে মই পুনৰবাৰ ধন্যবাদ জনাই মোৰ ক'বলগীয়াখিনি সামৰণি মাৰিলোঁ ধন্যবাদ মাননীয় LOP দেৱব্ৰত শইকীয়া আপোনাৰ পাৰ্টিয়ে 8 মিনিট সময় দিছে হ'ব মাননীয় চেয়াৰমেন ডাঙৰীয়া অসমৰ মাননীয় ৰাজ্যপাল শ্ৰী লক্ষ্মণ প্ৰসাদ আচাৰ্য ডাঙৰীয়াৰ যি ভাষণ বাজেট অধিৱেশনৰ প্ৰথম দিনা আমাৰ বিধানসভাত গ্ৰহণ কৰাৰ বাবে প্ৰস্তাৱ আহিছে এই প্ৰস্তাৱত আমি কেতবোৰ সংশোধনী আগবঢ়াইছোঁ আৰু এই সংশোধনীসমূহ সহ যাতে ভাষণ গৃহীত হয় তাৰ বাবে আপোনাৰ যোগেৰে চৰকাৰক দৃষ্টি আকৰ্ষণ কৰিছোঁ মহোদয় প্ৰায় 70 পৃষ্ঠাৰ বক্তব্য ৰাখিছে আৰু নিশ্চিতভাৱে চৰকাৰে যোৱা সময়ছোৱাত যিখিনি কাম কৰিছে সেইখিনি ইয়াতে উল্লেখ কৰা হৈছে আৰু যিখিনি কৰিবলৈ থাকি গ'ল সেইখিনিও আমি উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু 10 বছৰৰ বাবে শাসক পক্ষই এটা ভিজন ডকুমেণ্ট দিছিল বিজেপিৰ আৰু এই বিজেপিৰ ভিজন ডকুমেণ্ট অনুসৰি কাম কৰিবলৈ হ'লে যিহেতু পুঁজি আবণ্টন লাগিব এই বাজেটখনেই হৈছে যোৱা 10 বছৰৰ বিজেপি চৰকাৰৰ অন্তিম বাজেট আৰু সেই গতিকে ইয়াৰ যোগেদিয়ে আমি কামখিনিৰ এটা বিশ্লেষণো কৰিব লাগিব আৰু এৰি অহা কামখিনিৰ বাবেও আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব মহোদয় প্ৰথমেই অসমীয়া ভাষা ধ্ৰুপদী ভাষা হোৱাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিয়া হ'ল তাৰ লগত মই যিসকলে কাম কৰিছিল অসম সাহিত্য সভাৰ সেই সময়ৰ সভাপতি কুলধৰ শইকীয়া আৰু শ্ৰী ভূঞা ডাঙৰীয়া আৰু অন্য সকলকো ধন্যবাদ অন্তৰ্ভুক্ত কৰিবলৈ অনুৰোধ জনাইছোঁ দ্বিতীয়তে মহোদয় আমি ঘোষণা হোৱাৰ পিছতে যদিহে কাম কৰি নাযাওঁ সেই কেনেকৈ সংৰক্ষণ কৰা যাব শ্ৰীবৃদ্ধি কৰা হ'ব তেতিয়াহ'লে ধ্ৰুপদী ভাষা হ'লেও ই কিমান দূৰ আমাৰ বাবে আগবাঢ়ি যাবলৈ সুবিধা দিব সেই কথাটো চিন্তনীয় সেয়ে যি অসম চুক্তিৰ আধাৰত অসমৰ জাতীয় অনুষ্ঠান হিচাপে আনন্দধাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাক স্থাপন কৰা হৈছিল এই সংস্থাটোৱে বিভিন্ন বিশ্ববিদ্যালয়ৰ লগত চুক্তি কৰিছে সংস্কৃত ভাষাই হওক বা অসমীয়া ভাষাৰ উত্তৰণৰ বাবে কাম কৰি আহিছে কিন্তু অতি দুৰ্ভাগ্যৰ কথা যে এই অনুষ্ঠানটোৰ 15 গৰাকী কৰ্মচাৰী এতিয়াও কামৰ বাবে তেওঁলোকে পাবলগীয়া দৰমহা 11 মাহতকৈ অধিক পোৱা নাই আৰু আমি জানো যিখিনি মানুহে কাম কৰে কাম সকলোৱে নিষ্ঠাৰে কৰিবলৈ হ'লে ইনচেন্টিভ লাগে আৰু বৰ্তমান মাৰ্কেট ব্যৱস্থাত দৰমহাটোৱে ইনচেন্টিভ দৰমহা নহ'লে তেওঁলোকে কেনেকৈ ভালকৈ কাম কৰিব পাৰিব সেই গতিকে চৰকাৰে যিসমূহ অনুষ্ঠান বিপ্লৱ শৰ্মা আয়োগে যি অসম চুক্তিৰ বাবে কৰিছিল এই গৱেষণা প্ৰতিষ্ঠানক উন্নীতকৰণৰ বাবে অভিলাষী আঁচনিও পৰামৰ্শ আগবঢ়াইছিল
আৰু মুখ্যমন্ত্ৰী মহোদয়ে বহুতখিনি তাৰ ৰূপায়ণ হ'ব বুলি কৈ আছে। সেই গতিকে অসম চুক্তি যাতে যেনেধৰণে ৰূপায়ণ কৰিব পৰা যায় এই ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা লয় আৰু 2024-25 চনৰ বিত্তীয় অনুদান আজি কপতি যি চৰকাৰীভাৱে লাভ কৰা নাই এইখিনিৰ বাবেও ব্যৱস্থা ল'বলৈ মই অনুৰোধ জনাইছোঁ। দ্বিতীয়তে মহোদয়, আমি 16 নম্বৰ পৃষ্ঠাত আমাৰ উদ্যোগৰ বিষয়ে আহিছে আৰু এই ক্ষেত্ৰত মই এটা বাতৰি ক'ব বিচাৰিছোঁ যে আমি উজনি অসমত জানো মুগা শিল্পৰ যথেষ্ট এটা বিশেষ অসমৰ স্বীকৃতি, যাক GI টেগো দিয়া হৈছে, কিন্তু বৰ্তমান বিভিন্ন কাৰণবশত হস্ততাঁত বস্ত্ৰ কওক, মুগা শিল্প সংকটত আৰু আনকি আমাৰ অসমীয়াৰ মানৰ গামোচাখনো সংকটত, যাৰ বাবে চৰকাৰে বিশেষ ব্যৱস্থা লোৱা নাই। আপোনাৰো নিশ্চয় অভিজ্ঞতা হ'ব, যেতিয়া আমি কোনো অনুষ্ঠানত আমাক আদৰণি জনাই অতি লাজ লগাভাৱে এখন 50 টকীয়া বা কিমান দাম মই নাজানো মেচিনত বনোৱা সৰু গামোচা এখন দি পেলাই আদৰিব বিচাৰে, আৰু এইটোৱে নিশ্চয় চৰকাৰী যি আইন আছিলে যে অসমত বাহিৰা গামোচা দিয়া নহ'ব, এই আইনক উলংঘা কৰিছে আৰু তাৰ ফলত যিসকল শিপিনী তেওঁলোকক বঞ্চিত হৈছে। যদিও একমাত্ৰ সমৰ্থ আঁচনিটো চলি আছে, অন্য কোনো আঁচনি নাই, সেই গতিকে এই থলুৱা উদ্যোগ ৰক্ষা কৰিবলৈ চৰকাৰে যাতে আৰু আঁচনি লয় তাৰ বাবে মই অনুৰোধ জনাইছোঁ। মুগাৰ পৰিৱৰ্তে পশ্চিমবংগ, কৰ্ণাটকৰ সূতাৰে চলিছে অসমৰ তাঁতশাল বুলিও এটা বাতৰি আহিছিল। ঠিক তেনেকৈ উদ্যোগীকৰণৰ বাবে বিভিন্ন আঁচনি লোৱা হৈছে, এডভান্টেজ 2 অনা হৈছে, কিন্তু বেংকবিলাকে যেনেধৰণে অনুদান আগবঢ়াব লাগে নিবনুৱা যুৱক যুৱতীসকলক, সেই ক্ষেত্ৰত যে বেংকৰ গাফিলতি আহিছে তাৰ এটা বাতৰি প্ৰকাশ হৈছিল। PMEGPৰ অধীনত চৰকাৰৰ বাছনিভুক্ত প্ৰকল্পলৈ বেংকৰ নাই সঁহাৰি, 67% নিবনুৱাৰ ঋণৰ আবেদন নাকচ। কেইদিনমান পূৰ্বে মই পঢ়িবলৈ পাইছিলোঁ যে মুখ্য সচিব আৰু অন্যসকলক লৈ এই বিষয়ত পৰামৰ্শ আগবঢ়াবলৈ কোৱা হৈছে। যিহেতু নিবনুৱাৰ সংখ্যা 35 লাখৰ ওপৰ বুলি আজিৰ বাতৰি কাকতত প্ৰকাশ পাইছে, সেই গতিকে তেখেতসকলে চৰকাৰী চাকৰিও যেনেধৰণে পাব লাগে নিশ্চিতভাৱে নাপাব। সেই গতিকে এনেকুৱা ধৰণৰ আত্মনিৰ্ভৰ হ'ব পৰা কামসমূহৰ বাবে যাতে সকলোৰে সহযোগিতা আগবাঢ়ে তাৰ বাবেও যাতে বিশেষ ব্যৱস্থা লয়, সেইখিনি এই ভাষণত 71 পৃষ্ঠাত নাপালোঁ। সেই গতিকে মই এইখিনিও অনুৰোধ কৰিছোঁ সংযোজনৰ বাবে। ঠিক তেনেকৈ মহোদয়, ঝুমুৰৰ ওপৰত বিশেষভাৱে এবাৰ প্ৰস্তুতি চলোৱা হৈছে আৰু ঝুমুৰৰ বিষয়ে 13 নম্বৰ পৃষ্ঠাত দিয়া হৈছে, যিহেতু নিশ্চিতভাৱে এতিয়া আনন্দৰ কথা, গৌৰৱৰ কথা। কিন্তু আজিৰ এখন বাতৰি কাকতত প্ৰকাশ পাইছোঁ যে ঝুমুৰৰ যাব লাগে কাৰণে 2গৰাকী হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা ছাত্ৰীক তেওঁলোকৰ দেউতাকে পৰামৰ্শ দিছে যে এবাৰে আহিব ৱৰ্ল্ড ৰেকৰ্ড, সেই গতিকে তেওঁলোকে পঢ়া শুনা অহা বছৰলৈ ৰাখিব লাগে। আৰু পঢ়া শুনাৰ বাবে ইচ্ছা থাকিলেও মহোদয় 419খন বাগিচাৰ প্ৰাথমিক বিদ্যালয়ত নাই স্থায়ী শিক্ষক। শ্ৰম আয়ুক্তৰ বৈঠকত উপস্থিত নাথাকিল বিভিন্নজন। আৰু 2023 চনৰ 2 মে'ত শ্ৰমিক সংঘ, কৰ্মচাৰী সংঘ, চাহ কোম্পানীৰ প্ৰতিনিধি, অসম চৰকাৰৰ শ্ৰম বিভাগৰ হোৱা চুক্তিও এতিয়া উলংঘন হৈ আছে। আৰু সেই গতিকে আমাৰ শ্ৰম মন্ত্ৰীৰ গৃহ জিলাৰ তিনিচুকীয়াৰ শুকানপুখুৰী বাগিচাৰ শিক্ষকসকলে অনশন কৰিছিল, এই কথাও আৰু এইটো কেনেকৈ সমাধান কৰা হ'ব। অনুৰূপ ধৰণেৰে চৰাইদেউ জিলাৰ নাহৰহবি বাগিচাৰ যি মডেল স্কুল, সেই মডেল স্কুলৰ শিক্ষকসকলৰ 6জনক চৰকাৰী কিবা নিৰ্দেশ অনুসৰি উইড্ৰ কৰাৰ বাবে তাত যি এটা বিষম পৰিস্থিতি হৈছিল, য'ত মডেল স্কুলখন বাগিচাৰ হোৱাৰ বাবে তাত অকল বাগিচাৰ ভাল ভাল ল'ৰা ছোৱালীসকলে উজ্জ্বল ভৱিষ্যতৰ বাবে পঢ়া শুনা কৰি আছিল, তেখেতসকলৰ কথাখিনিও কেনেকৈ সমাধান কৰিব পৰা যায় এই ক্ষেত্ৰত এই পূৰ্ণাংগ বাজেটত আমি প্ৰতিশ্ৰুতি পাম বুলি মোৰ গভৰ্ণৰৰ ভাষণৰ সময়ত মই উল্লেখ কৰিছোঁ। ঠিক তেনেকৈ মহোদয়, যোৱা বছৰৰ এটা প্ৰতিবেদনত কোৱা হৈছিল যে বিদ্যালয়ৰ বাহিৰত ৰাজ্যৰ 63,848 জন শিশু, এইটো চৰকাৰী হিচাপ। আৰু অসম চৰকাৰৰ সহযোগিতাত অসমীয়া মাধ্যমৰ বিভিন্ন স্কুলৰ বিষয়ে যি এটা তথ্য প্ৰথমে উলিয়াই, তাত কোৱা হৈছে যে 1ৰ পৰা 9 নম্বৰ সংখ্যালৈকে চিনি নাপায় 5ম শ্ৰেণীৰ 12.6% ছাত্ৰ ছাত্ৰীয়ে, 11ৰ পৰা 99 সংখ্যালৈকে চিনি নাপায় 5ম শ্ৰেণীৰ 36.2%, 8ম শ্ৰেণীৰ 24.2%হে জানে পাঠ্যক্ৰমৰ হৰণ ভজন অংক, 5ম শ্ৰেণীৰ 12%হে জানে পাঠ্যক্ৰমৰ হৰণ অংক, 8ম শ্ৰেণীৰ 34%ই নাজানে বিয়োগ অংক। আৰু এনেকুৱা ধৰণৰ বিভিন্ন তথ্য যিখিনি নিশ্চিতভাৱে সত্য। কাৰণ মহোদয়, ময়ো মোৰ সমষ্টিৰ যেতিয়া বিদ্যালয়সমূহত যাওঁ তেতিয়া ল'ৰা ছোৱালীবিলাকক কিবা এটা
পঢ়িব দিলে তেওঁলোকে খুব সুন্দৰকৈ মুখস্থ কৰি পঢ়িব পাৰে, কিন্তু তেওঁলোকক তাৰ অৰ্থবিলাক সুধিলে অসমীয়াই হওক ইংৰাজী হওক তেওঁলোকে শব্দৰ অৰ্থ নাজানে। আৰু এনেকৈ ধৰণে তেওঁলোকে অকল পেৰটিং কৰি পঢ়া শুনা কৰিলে যে ভৱিষ্যত উজ্জ্বল নহ'ব, এই কথাটো তেওঁলোকে নিশ্চিতভাৱে উপলব্ধি কৰা উচিত আৰু চৰকাৰে ইয়াৰ বাবে পদক্ষেপ লোৱা উচিত। এই কথাখিনিও মই আহিব বুলি আশা কৰিছোঁ। মহোদয়, অনুৰূপ ধৰণে আমাৰ এইবাৰ যি চৰকাৰী এটা ভাল আঁচনি পেডি প্ৰক্ৰিয়মেণ্ট, অৰ্থাৎ ধান ক্ৰয় কৰে, সৰিয়হ ক্ৰয় কৰিব, কিন্তু কেন্দ্ৰীয় চৰকাৰ দুটামান সংস্থাই পেডি প্ৰক্ৰিয়মেণ্ট কৰিব ইচ্ছা কৰা নাই, যাৰ ফলত পেডি প্ৰক্ৰিয়মেণ্ট চেণ্টাৰ কমি গৈছে। যিটো টাৰ্গেট, সেই টাৰ্গেট অনুসৰি ধান ক্ৰয় কৰিব পৰা নাই আৰু বহুত কৃষকে এতিয়াও ৰেজিষ্টাৰ কৰিব পৰা নাই। এই গোটেইবিলাক আঁসোৱাহ যদি দূৰ কৰাৰ বাবে পদক্ষেপ উল্লেখ থাকিলে হয়, তেতিয়াহ'লে নিশ্চিতভাৱে আৰু অধিক বাজেট ৰাজ্যপালৰ অভিভাষণত আমি চৰকাৰৰ কাম কাজৰ সমৰ্থন কৰিব পৰাকৈ আভাস পালোঁ হয়। মহোদয়, আপোনাৰ সময় হৈছে। হয়, অকণমান ল'ম আৰু মোৰ বন্ধুসকলৰ পৰা অলপমান কাটি দিব পাৰিব 1 মিনিট। মহোদয়, ধান ক্ৰয়ৰ নিচিনাকৈ আজি আমি অন্য এটা বিষয় পাইছোঁ যে আৰ্ছেনিকৰ প্ৰভাৱ পৰিছে। তিতাবৰৰ ধানৰ বিষয়ে সকলোৱে জানো। তাত আমাৰ ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে অসম কৃষি বিশ্ববিদ্যালয়ৰ। তেখেতসকলে 52টাতকৈ অধিক ৰাইচৰ ভেৰাইটি উলিয়াইছে, 54টা। আৰু 2017 চনতেই যোৰহাট মেডিকেল কলেজৰ ফালৰ পৰা সেই অঞ্চলৰ অসমখন তৃতীয় ৰাজ্য য'ত আৰ্ছেনিক আছে বুলি কোৱা হৈছে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি। সেই গতিকে খোৱাপানীৰ সমস্যা, স্বাস্থ্যৰ সমস্যা, তাৰ লগতে এতিয়া তিতাবৰৰ ধানত অসম কৃষি বিশ্ববিদ্যালয়ৰ 2 বছৰৰ এটা গৱেষণা মৰ্মে বাতৰি প্ৰকাশ পাইছে যে ধানত যিহেতু আৰ্ছেনিক আহিছে, ইয়াৰ ফলত আমাৰ যিবিলাক আমি ভাবোঁ যে বেমাৰ অসুখ হ'ব নালাগে, কিডনি, লিভাৰ, কেঞ্চাৰ, এইবিলাক হ'ব পাৰে। আৰু এইবিলাক হ'লে মানে আয়ুষ্মান কাৰ্ডখনো যে কাম নকৰে, আমি সেই কথা সকলোৱে উপলব্ধি কৰোঁ। সেই গতিকে এইবিলাক কেনেকৈ প্ৰতিৰোধ কৰিব পৰা যায় তাৰ ব্যৱস্থাও আগন্তুক বাজেটত পাম বুলি আশা কৰিছোঁ। আৰু ৰাজ্যপালৰ ভাষণত এইবিলাকৰ আভাস পোৱা হ'লে নিশ্চিতভাৱে আমি আনন্দিত হ'লোঁ হয়। শেষত মহোদয়, মই আৰু সামৰিব বিচাৰিছোঁ মাত্ৰ এটা কথা কৈ যে অসম চুক্তি ৰূপায়ণৰ বাবে কেন্দ্ৰক হেঁচা দিয়া নাই ৰাজ্যই। এই কথাটো কোনো সাধাৰণ মানুহে কোৱা নাই। আজি 2 দিনমান পূৰ্বে সদৌ অসম ছাত্ৰ সন্থাৰ লগত আলোচনাত বহিছিল অসম চৰকাৰে, আৰু তাতেই গোৱালপাৰাত হোৱা এটা অনুষ্ঠান বগোৱানত আছুৰ কেন্দ্ৰীয় শ্বহীদ দিৱসত অসমৰ ছাত্ৰ সন্থাৰ নেতা উৎপল শৰ্মাই এই মন্তব্য কৰিছে, আৰু এইটো দুৰ্ভাগ্যজনক কথা। সেই গতিকে অসম চুক্তি আৰু তাৰ অধীনত বিদেশী নাগৰিকৰ সমস্যা সমাধান, আমাৰ 6 নম্বৰ দফা, 5 নম্বৰ দফা, বিপ্লৱ সমাৰ কমিটিৰ প্ৰতিবেদন গ্ৰহণ, এই গোটেইখিনি আগন্তুক সময়ত কৰিবলৈ আৰু এই বিষয়ে ইয়াত সংশোধনী আনি উল্লেখ কৰিবলৈ অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। পৰৱৰ্তী বক্তা সুশান্ত বৰগোহাঁই। মাননীয় সভাপতি মহোদয়, ৰাজ্যপালৰ ভাষণৰ ওপৰত যি ধন্যবাদযোগ প্ৰস্তাৱ, এই প্ৰস্তাৱৰ ওপৰত সংগতি ৰাখি কেইটামান কথা আগবঢ়াব বিচাৰিছোঁ। বিশেষকৈ মহামহিম ৰাজ্যপাল ডাঙৰীয়াৰ যি অভিভাষণ আছিলে কোকৰাঝাৰত, সেই অভিভাষণে আমাৰ 2টা পৰিৱেশৰ কথা মনত পেলাই দিছে। আমাৰ প্ৰথম বক্তা ৰূপক শৰ্মা ডাঙৰীয়াই কৈছে যে কোকৰাঝাৰত মহামহিম ৰাজ্যপালৰ অভিভাষণৰ যিটো পৰিৱেশ, সেই পৰিৱেশে অসমখনৰ যি শান্তি আৰু উন্নয়নৰ সেই পৰিৱেশটো সূচায়। আৰু দ্বিতীয়তে ভাষণত বহুখিনি কথা সন্নিৱিষ্ট কৰা আছে, যিখিনি কথা আমাৰ হয়তো পৰৱৰ্তী বহু বক্তাই ব্যক্ত কৰিব। কেইটামান কথালৈ আমি অতি সন্তোষিতভাৱে আজি এই বিধানসভাৰ মজিয়াত ক'ব বিচাৰোঁ যে অসমৰ এটা সময়ত নিবনুৱা সমস্যা লৈ প্ৰায় সকলোখিনি নাগৰিকে চিন্তিত হৈ আছিলে, আৰু এটা সময়ত চৰকাৰী চাকৰিৰ বাদ দি বেলেগ কোনো এনেকুৱা সংস্থাপনৰ পৰিৱেশ নথকাৰ বাবে আমাৰ বহু এনেধৰণৰ মেধাৱী ছাত্ৰ ছাত্ৰীয়ে বাহিৰত পঢ়িবলৈ যোৱাৰ পিছত আৰু অসমলৈ ঘূৰি অহাৰ পৰিৱেশ নাছিলে, আৰু ইয়াত এনেকুৱা ধৰণৰ কোনো ইণ্ডাষ্ট্ৰী নথকাৰ বাবে তেওঁলোকে বাহিৰতে থাকি যোৱাৰ হৈছিলে। তাৰ বাবে 2খন ঘৰত খেলি মেলি হৈছিলে, যিখিনি অভিভাৱকে বহু কষ্টৰে সেই মেধা ল'ৰা ছোৱালীক পঢ়োৱাৰ পিছত বাহিৰলৈ পঢ়োৱাৰ পৰিৱেশৰ পিছত 2খন ঘৰতে
এটা এনেধৰণৰ পৰিৱেশ হয় যে ল'ৰা ছোৱালীও বাহিৰত থাকে আৰু মাক দেউতাক অকলশৰীয়াকৈ ঘৰত থাকে। আৰু সেই অসমখনৰ আমাৰ আজিৰ দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দূৰদৃষ্টি সম্পন্ন যিবিলাক চিন্তাধাৰা আৰু যিটো প্ৰগ্ৰেছিভ প্লেনিং, তাৰ বাবে আজি অসমে ছেমি কণ্ডাক্টৰ নিচিনা ইণ্ডাষ্ট্ৰী পাইছে। আৰু আমি আশা কৰিছোঁ এডভান্টেজ আছাম 2 যোগেদি এনেধৰণৰ বহুখিনি বহুজাতিক কোম্পানী আহিব, যাৰ যোগেদি আমাৰ এই নিবনুৱা যিসকল মেধা নিবনুৱা বা যিবিলাক স্কিল আমাৰ ৱৰ্কাৰ্ছ আছে সকলোৱে তাত কামৰ সুবিধা পাব আৰু অসমৰ অৰ্থনৈতিক আগবাঢ়ি যাব। ইয়াৰ লগতে এটা আমি উজনি অসমৰ এটা চিন্তাৰ বিষয় হৈছিলে NH-37 আৰু NH-37ক লৈ বহু ৰাজনীতি কৰা দেখা পোৱা গৈছিলে। বহু সময়ত সঁচাকৈ এনেধৰণৰ পৰিৱেশ আছিলে। আমি যোৰহাট পোৱাৰ পিছত শিৱসাগৰলৈ বা তাৰ পিছত ডিব্ৰুগড়লৈ মৰাণলৈ এই অঞ্চলত ৰাস্তাৰ যাতায়াতৰ কাৰণে চিন্তিত হ'বলগীয়া হয় আৰু বহুত কষ্টৰে যাবলগীয়া হয়। কিন্তু যোৱা 4-5টা মাহত দেখা পোৱা গৈছে যে আগৰ পৰিৱেশতকৈ যথেষ্টখিনি ভাল হৈছে। আৰু আমি আশা কৰিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিহেতু কেন্দ্ৰীয় মন্ত্ৰী গাডকাৰী ডাঙৰীয়াক লগ পাই এই কথাবিলাক যেতিয়া উত্থাপন কৰিলে, তাৰপিছত এই বিভাগটোৱে খুব সুন্দৰভাৱে আৰু হয়তো 4-5টা মাহৰ ভিতৰত এই ভাগি কাম সম্পূৰ্ণ কৰিব আৰু উজনলৈ যাতায়াত কৰাৰ ক্ষেত্ৰত যিখিনি আমি কষ্ট পাইছিলোঁ সেইখিনি কষ্ট নাইকিয়া হ'ব। ইয়াৰ লগতে আমাৰ যিবিলাক ষ্টাৰ্টআপ বিজনেছ বা MSME এই কথাবিলাক লৈ কোনো এখন চৰকাৰে এটা সময়ত মন দিয়া নাছিলে। বহুখিনি আঁচনি কেন্দ্ৰীয় চৰকাৰে দিয়ে, কিন্তু ৰাজ্য চৰকাৰৰ সামাজিক পৰিৱেশ, অৰ্থনৈতিক পৰিৱেশ আৰু চৰকাৰখনৰ এই ধৰণৰ ষ্টাৰ্টআপ প্ৰজেক্টবিলাকক তেওঁলোকে এনকাৰেজ নকৰাৰ বাবে বহুখিনি মানুহ থাকি যায়। কিন্তু যোৱা সময়ছোৱাত দেখা পোৱা গৈছিলে যে অসম গৌৰৱ, অসম বৈভৱৰ যোগেদি এনেধৰণৰ বহুখিনি আমাৰ উদ্যোগ আৰম্ভ কৰা আমাৰ নতুন প্ৰজন্মৰ উদ্যোগীসকলক আমি যেতিয়া ৰিকগনিশ্যন দিবলৈ আৰম্ভ কৰিলোঁ, লাহে লাহে আমাৰ বহুখিনি অঞ্চলত এই ধৰণৰ ষ্টাৰ্টআপ প্ৰজেক্ট আৰম্ভ হৈছে। আৰু তাকে দেখি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ যোগেদি আমাৰ সেইসকল যিসকলে আমাৰ অসমৰ অৰ্থনৈতিক তেওঁলোকে সহযোগ কৰিব বিচাৰে বা অৰ্থনৈতিকভাৱে আগবঢ়াব খোজে, সেই সকলোকো যাতে তেওঁলোকে এনকাৰেজ কৰিব পাৰে আৰু ভৱিষ্যতে যাতে MSME ইণ্ডাষ্ট্ৰীৰ লগত তেওঁলোকক যোগসূত্ৰ স্থাপন কৰিব পাৰে, তাৰ বাবে এটা ডাঙৰ আঁচনি লৈছে। মই ভাবোঁ অনাগত দিনত আমাৰ অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত এই CMAA আঁচনিয়ে যথেষ্ট আমাক প্ৰভাৱ পেলাব। অসমখনক যদি আমি চাওঁ যে পৃথিৱীৰ ভিতৰত উৰ্বৰ যদি মাটি বুলি কওঁ, সেইখিনি ভূমিৰ ভিতৰত আমাৰ ব্ৰহ্মপুত্ৰ ভেলী ইজ ওৱান অফ দ্য ভেৰি ফাৰ্টাইল লেণ্ড। এই ব্ৰহ্মপুত্ৰ ভেলীৰ এই ফাৰ্টাইল লেণ্ডটো আমি কেনেধৰণে আমি আগবঢ়াব পাৰিম, কেনেধৰণে আমাৰ ইয়াতে যিবিলাক এগ্ৰিকালচাৰেল প্ৰডাক্ট উৎপাদন হয় আমাৰ বাহিৰৰ মাৰ্কেটৰ লগত কেনেধৰণে আমি কানেক্টিভিটি কৰিব পাৰিম, তাৰো ইতিমধ্যে আমাৰ কাম চৰকাৰখনে আৰম্ভ কৰিছে। আৰু যোৱা সময়ছোৱাত আমাৰ শিৱসাগৰতে উৎপাদন হোৱা নেমু টেঙা, উৎপাদন হোৱা ৰঙালাও আদি বহিৰাজ্য আৰু বিদেশলৈ ৰপ্তানি কৰিব পাৰে সুবিধা পাইছে। আৰু উৰহি আদিও আজি লণ্ডনলৈ আমি ৰপ্তানি কৰিব পাৰিছোঁ। এই যিবিলাক আমাৰ প্ৰগ্ৰেম বা এই যিবিলাক আমাৰ ব্যক্তিগতভাৱে কৰা যিবিলাক কাম, সেইবিলাক যেতিয়া চৰকাৰে তেওঁলোকক সুবিধা কৰি দিয়ে, তেতিয়া চৰকাৰে আমাৰ গ্ৰাম্য যিটো আমাৰ কৃষি অৰ্থনীতি, এই কৃষি অৰ্থনৈতিক বিকাশৰ কাৰণে আমাৰ কাম কৰা হয়। আৰু আমাৰ সেই কৃষি অৰ্থনীতিৰ লগত যিবিলাক গাঁৱৰ পৰিয়াল আছে, সেই পৰিয়ালবিলাকৰ অৰ্থনৈতিকভাৱে স্বাৱলম্বন হোৱাৰ এটা সুযোগ পায়। ইয়াৰ ক্ষেত্ৰৰ লগতে আমি এটা দেখিলোঁ যোৱা সময়ছোৱাত, বিশেষকৈ মই যদি উদাহৰণ লওঁ, মোৰ সমষ্টিত এখন ষ্টেডিয়াম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ, মাননীয় ক্ৰীড়ামন্ত্ৰী ডাঙৰীয়াৰ সুবিধাত আমি পালোঁ। ৰাইচা ষ্টেডিয়ামখন এতিয়া প্ৰায় 80% সম্পূৰ্ণ হৈছে, এতিয়াও 20% সম্পূৰ্ণ হ'বলৈ আছে। কিন্তু এই ষ্টেডিয়ামখন হোৱাৰ কাৰণে যোৱা সময়ছোৱাত দেখিলোঁ এইবাৰ নেশ্যনেল গেমছত আমাৰ সমষ্টিত 3জনে পদক লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এই পদক লাভ কৰিবলৈ সক্ষম হোৱাৰ বাবে আমাৰ যিহেতু নতুন আমাৰ যিটো শিক্ষানীতি তাত খেলতো গুৰুত্ব দিয়া হৈছে
আৰু যিসকল আমাৰ খেলুৱৈ নেশ্যনেল গেমছত পদক পাব সেইসকলক যিহেতু চৰকাৰে চাকৰি দিয়াৰ এটা ব্যৱস্থা কৰাইছে, আমি ভাবোঁ যে আমি খেলৰ যোগেদিও আমাৰ যিবিলাক প্ৰতিভা আছে গাঁওবিলাকত, সেই প্ৰতিভাবিলাকক আমাৰ এই চৰকাৰখনে উলিয়াই নিয়াৰ ক্ষেত্ৰত যিখিনি কাম কৰিছে, যিখিনি পৰিকল্পনা কৰিছে, সেই পৰিকল্পনা সুদূৰ প্ৰসাৰী হ'ব আৰু আমাৰ খেলুৱৈসকলে নিশ্চিতভাৱে আমাক গৌৰৱান্বিত কৰিব পাৰিব। আমাৰ আপোনাৰ হয়, আমি এটা দেখিছোঁ যে এটা সময়ত বানপানী আহিলে আমাৰ বুকুত ধপ ধপ কৰে, কাৰণ সেই সময়ত বানপানীৰ লগত যুঁজিবলৈ আমাৰ কোনো তেনেকুৱা ধৰণৰ ব্যৱস্থা নাথাকে। কিন্তু যোৱা সময়ছোৱাত আমি দেখিলোঁ যে বানপানী অহাৰ লগে লগে বা বানপানী অহাৰ সময়ছোৱাত চৰকাৰীভাৱে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত, আমাৰ বান নিয়ন্ত্ৰণ মন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া আমাৰ ফ্লাড ড্ৰিলৰ যোগেদি আমাৰ পইচাবিলাক DC ওচৰত থাকে, তেতিয়া আমাৰ ইমিডিয়েট যেতিয়া আমাৰ কিবা ব্ৰিজ হয় বা তেনেকুৱা ধৰণৰ পৰিৱেশ হয়, তেতিয়া আমি আমাৰ মথাউৰিবিলাক আমি সুৰক্ষিত কৰিব পাৰোঁ আৰু আমাৰ পৰিয়ালৰ মাটি সম্পত্তি আমি যথেষ্টভাৱে সুৰক্ষিত কৰিব পাৰোঁ। এতিয়া আৰ্বান ডেভেলপমেণ্টৰ যোগেদি আমাৰ নগৰ অঞ্চলতো যথেষ্টখিনি কাম হৈছে আৰু আমি আশা কৰিছোঁ যিহেতু আমাৰ নগৰ অঞ্চলসমূহে আমাৰ ইকনমিকেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ অঞ্চলত বহুখিনি আমাৰ এমপ্লয়মেণ্ট জেনেৰেট কৰাৰ সুবিধা দিয়ে, আমি যাতে ভৱিষ্যতে আমি এই নগৰ অঞ্চলবিলাকতো আমি আৰু কাম কৰি পেলাই আমাৰ যাতে সেই নগৰ অঞ্চলবিলাকেও যাতে এমপ্লয়মেণ্ট জেনেৰেট কৰিব পাৰে বা ইকনমিকেল ডেভেলপমেণ্টৰ কৰাৰ ক্ষেত্ৰত আমাৰ যাতে পৰিৱেশ তৈয়াৰ কৰিব পাৰে, তাৰ কামখিনি আমি কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ। বৰ বেছি দীঘলীয়া নকৰোঁ, আমাৰ যথেষ্ট আমাৰ সহযোগীসকল আছে। মই ধন্যবাদ সূচক প্ৰস্তাৱৰ মোক এই সুবিধা দিয়াৰ বাবে মই সভাপতি মহোদয়কে প্ৰমুখ কৰি আমাৰ লিডাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ সূচক ভাষণৰ ওপৰত এই কেইষাৰ কৈ মই মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ। পৰৱৰ্তী বক্তা আমিনুল ইছলাম ছিনিয়ৰ। মাননীয় সভাপতি মহোদয়, ৰাজ্যপাল মহোদয়ে যিটো ভাষণ কোকৰাঝাৰত সিদিনা প্ৰদান কৰিলে, আমি দেখিলোঁ এই ভাষণৰ জৰিয়তে ৰাজ্য চৰকাৰৰ ব্যৰ্থতা ঢাকি চৰকাৰক উদ্ধাৰ কৰাৰ কাৰণে তেখেতে কিছুমান পৰিকল্পিতভাৱে কথাবিলাক ৰাখিলে যাতে ৰাজ্য চৰকাৰৰ ব্যৰ্থতাটো ঢাকিব পৰা যায়। আৰু ৰাজ্যপাল মহোদয়ৰ ভাষণত ভয়ংকৰভাৱে অসমৰ যিটো বাস্তৱ প্ৰতিচ্ছবি বা বৰ্তমান যিটো অৰ্থনৈতিক দুৰ্দশা আৰু ধাৰ ঋণ কৰি যেনেকৈ ৰাজ্যখন চলাব লগা হৈছে, এই কথাটো একদম সম্পূৰ্ণৰূপে ঢাকি দিয়া হ'ল। আৰু অসমৰ যে বৰ্তমান বিত্তীয় অৱস্থা চৰকাৰে নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ কাৰণে মূল্য বৃদ্ধি আৰু বিভিন্ন আঁচনিত বিভিন্ন সমস্যা সমাধানত চৰকাৰে পুঁজি যোগান ধৰিব পৰা নাই। অসম বিধানসভাত যেতিয়া আমি প্ৰশ্ন উত্থাপন কৰোঁ, প্ৰায়বিলাক প্ৰশ্নৰ উত্তৰত পুঁজি সাপেক্ষে ব্যৱস্থা লোৱা হ'ব বুলি বছৰে বছৰে উত্তৰ দি থকা হয়, কিন্তু আজিলৈকে পুঁজিৰ ব্যৱস্থা কৰিব পৰা নাই। ধাৰ ঋণ কৰি কোনোমতে চৰকাৰে চলাই আছে। এই কথাটো ৰাজ্যপাল মহোদয়ে কিন্তু ভাষণত গোপন কৰিলে। তেখেতে অৱশ্যে চৰকাৰৰ প্ৰতি মৰমীয়াল, গতিকে চৰকাৰক উদ্ধাৰ কৰাৰ কাৰণে তেখেতৰ এইটো প্ৰচেষ্টা থাকিবই। তাৰ লগতে আমি দেখিলোঁ যে ৰাজ্যখনত বৰ্তমান যিটো ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন, এই বিষয়তো কিন্তু তেখেতে ইয়াত উল্লেখ নকৰিলে। আমি দেখিছোঁ বৰ্তমান ধৰ্ষণৰ ইমান, বলাৎকাৰৰ ইমান ঘটনা হৈ আছে, ধৰ্ষণ আৰু হত্যা বহুকেইটা ঘটনা। যোৱা কেইমাহত যদি চাই আপুনি, যোৱা 6 মাহত 1000তকৈ ওপৰত অসমত ঘটনা হৈ গ'ল, য'ত ধৰ্ষণ, বলাৎকাৰ আৰু বহু ক্ষেত্ৰত ধৰ্ষণ কৰি হত্যা কৰাৰ নিচিনা ঘটনা হ'ল। আৰু বহু হত্যাকাণ্ড, মাৰ্ডাৰবিলাক প্ৰায়ে হৈ আছে গুৱাহাটী চিটিত। এই কেইমাহৰ পৰা যদি আপুনি ধাৰাবাহিকভাৱে যদি আপুনি চাই বাতৰিবিলাক, কিমান হঠাৎ ডেড বডি পৰি থকা হোটেলৰ কক্ষত, ৰাস্তাৰ কিনাৰত, এই কথাবিলাক কিন্তু ৰাজ্যপালৰ ভাষণত ভয়ংকৰভাৱে গোপন কৰা হ'ল। চৰকাৰক উদ্ধাৰ কৰাৰ প্ৰচেষ্টাটো আমি দেখা পালোঁ। সভাপতি মহোদয়, আমি দেখিছোঁ যে এইখন অসমত বৰ্তমান চৰকাৰে কিছু পক্ষপাতিত্বমূলকভাৱে কাম কাজ চলাই আছে। মই এখন সমষ্টিৰ বিধায়ক, মই যদি ভাবোঁ এই সমষ্টিৰ মই মালিক আৰু এই সমষ্টিৰ সকলো মাটি বাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ মই মালিক, মই যাক ইচ্ছা কৰোঁ মোৰ মতে চব কাম হ'ব, এইটো হ'ব নোৱাৰে। যদি আজি চৰকাৰ এইখন অসমত হয়, নিৰ্বাচিত চৰকাৰ, চৰকাৰে যদি ভাবে সমগ্ৰ অসমৰ ভূমিৰ মালিক আমি সমগ্ৰ অসমৰ সকলো সম্পত্তিৰ মালিক, আমি যাক ভাল পাওঁ তাক আমি দিম, যাক বেয়া পাওঁ তাক আমি বঞ্চিত কৰিম, এইটো হ'লে হ'ব নোৱাৰে। মাত্ৰ নিৰ্বাচিত চৰকাৰক কিছুদিন
চৰকাৰী কাম কাজ চলাবলৈ ৰাইজে দায়িত্ব দিয়ে, মালিক বনাই নিদিয়ে, তেওঁলোকৰ কোনো চৰকাৰৰ ব্যক্তিগত সম্পত্তি নহয় এখন ৰাজ্যৰ ভূমিৰ পৰা আৰম্ভ কৰি। আপুনি চাওক, যোৱা কিছুদিনত যিখিনি উচ্ছেদ কৰা হ'ল, দেখা গ'ল এইখন অসমত যিসকল লোক চৰ চাপৰি ভূমিত নদীয়ে বিভিন্ন সময়ত ইফালে গাঁও ভাঙে, ইফালে চৰ পেলায়, ইফালে বসতিবিলাক ভাঙি, ইফালে আকৌ তাত নতুনকৈ কিছুমান তাত চাপৰিৰ সৃষ্টি হয়, তাত যিবিলাক মানুহ ভূমিহীন মানুহ, গৰাখহনীয়া আক্ৰান্ত মানুহে তাত আশ্ৰয় লৈছিল, সেই মানুহবিলাকে 70-80 বছৰ তাত থকা মানুহকো উচ্ছেদ কৰা হ'ল একমাত্ৰ এই কাৰণেই যে তেওঁলোক চৰকাৰৰ হিংসাৰ বুলি, আক্ৰোশৰ বুলি হ'ল, তেওঁলোকক মানুহ হিচাপে গণ্য কৰা নহ'ল। এই লোকসকল ক'ত থাকিব, তেওঁলোকৰ ল'ৰা ছোৱালী কেনেকৈ জীয়াই থাকিব, এই কথাবিলাক চৰকাৰে কোনো বিবেচনা নকৰিলে। একমাত্ৰ চৰকাৰে তেওঁলোকক ভাল নাপায়, তেওঁলোকৰ প্ৰতি হিংসা আছে, হিংসামূলক এই কাৰণে তেওঁলোকক সদায় তেওঁলোকৰ মানৱাধিকাৰ উলংঘা কৰা হৈ আছে। এই কথাটো মই এইকাৰণে কৈছো, বনাঞ্চলৰ নামত আজি অধ্যক্ষ মহোদয়, মই দেখিছো যে আমাৰ নগাঁও জিলাৰ কথা মই যদি কওঁ, বৰঘুলি অঞ্চলত, বুৰবন্ধা অঞ্চলত, তাৰপিছত লাঠিমাৰী চৰ, গণেশ টাপু, শিয়ালি চাপৰি, আইৰমাৰী, পূব কলাডোবা, এনেকুৱা বিভিন্ন ঠাইত আমি দেখিছো চৰ চাপৰিত মানুহবিলাক যিসকল 60-70 বছৰে তাৰ পৰা তেওঁলোক বসতি কৰি আছিল, তেওঁলোকক উচ্ছেদ কৰি দিয়া হ'ল। এইকাৰণে উচ্ছেদ কৰি দিয়া হৈছিল যে এই জনগোষ্ঠীক চৰকাৰে ভাল নাপায়, তেওঁলোকক বিপদত ৰখাটো চৰকাৰে বিচাৰে। কিন্তু আমাৰ কথাটো হ'ল, তাত কিন্তু যোৱা 20-30 বছৰত বহুত হস্পিটেল তাত কৰা হৈছিল, স্কুল, অংগনবাদী কেন্দ্ৰ, পোষ্ট অফিচ, এইবিলাক কৰা হ'ল। এই স্কুল ঘৰবিলাক ভাঙি উচ্ছেদ কৰা হ'ল। এই স্কুলবিলাক বেদখলকাৰীয়ে বনোৱা নাছিল, চৰকাৰে বনাইছিল স্কুলবিলাক। চৰকাৰে বনোৱা স্কুলবিলাক চৰকাৰে উচ্ছেদ কৰি দিছে, তাত কোটি কোটি টকা খৰচ হৈছিল। কিয় উচ্ছেদ কৰিছে? এতিয়া আমাৰ প্ৰশ্ন হ'ল, বন বিভাগে উত্তৰ দিব লাগিব। যদিহে বন বিভাগৰ ভূমিত চৰকাৰে স্কুল পাতিছিল অবৈধভাৱে, বন বিভাগে কিয় বাধা দিয়া নাছিল? কিয় আপত্তিবিহীন তেওঁলোকে কিয় তাত আপত্তি কৰা নাছিল যে আমাৰ ফৰেষ্টত আপোনালোকে স্কুল বনাব নোৱাৰিব? চৰকাৰে তাত কোটি কোটি টকা খৰচ কৰি ল'ৰা ছোৱালীৰ কাৰণে স্কুল বনালে, বন বিভাগে তেতিয়া একো নকৰে। এতিয়া মানুহবিলাকক উচ্ছেদ কৰিলে, স্কুলবিলাক ভাঙি দিলে, হস্পিটেল ভাঙি দিলে, এইবিলাক চব দখল কৰিলে। এই অৰাজকতা পৃথিৱীৰ কোনো দেশত, কোনো ৰাজ্যত এনেকুৱা অৰাজকতা নাই যে চৰকাৰৰ শিক্ষা বিভাগে তাত স্কুল কৰিব, স্বাস্থ্য বিভাগে হস্পিটেল কৰিব, এইখন চৰকাৰৰ গৃহ বিভাগে, এই চৰকাৰে বনাই দিয়ে স্কুলবিলাক, এই চৰকাৰে বনাই দিয়ে হস্পিটেলবিলাক উচ্ছেদ কৰিব, ভাঙি দিব। পৃথিৱীৰ কোনো দেশত, কোনো ৰাজ্যত ভাৰতৰ এনেকুৱা অৰাজকতা নাই। এইখন অসমত এই অৰাজকতা কিয়? চৰকাৰী টকাৰ এই অপচয় কিয়? কিয় চৰকাৰে চৰকাৰী অনুষ্ঠান কিয় ভাঙিব? ইয়াৰ উত্তৰ কিন্তু লাগিব। এই সদুত্তৰ আমি সদনত বিচাৰিছো মাননীয় সভাপতি মহোদয়। তাৰ লগে লগে আপোনালোকে চাওক যে আজি ৰাজ্যপালৰ ভাষণত আমি দেখিলো অসমৰ আটাইতকৈ ভয়াৱহ যিটো সমস্যা, গৰাখহনীয়া সমস্যা, তাৰ কিন্তু সমাধানৰ কোনো প্ৰতিচ্ছবি এই ৰাজ্যপালৰ ভাষণত আমি নেদেখিলো। আমাৰ নগাঁও জিলাত বুৰবন্ধা, তাৰপিছত বৰগুলি, মোৱামাৰী, লেৰুৱামুখ, বজাকাটি, ঠিক সেইদৰে মৰিগাঁও জিলাৰ কাঠুনি, টেঙাগুৰি, বুঢ়াগাঁও অঞ্চলত কিমান গাঁও নদীৰ বুকুত বিলীন হ'ল। আজিও গৰাখহনীয়া চলি আছে। এই চৰকাৰে কিন্তু গৰাখহনীয়া কেনেকৈ প্ৰতিৰোধ কৰিব? হাজাৰ হাজাৰ পৰিয়াল তাৰ পৰা আজি তেওঁলোক অঘৰী হৈছে, তেওঁলোক ভূমিহীন হৈছে। এই লোকসকলক কেনেকৈ সংস্থাপন কৰিব? তাৰ এটা শব্দ ৰাজ্যপালৰ ভাষণত নাই। গতিকে এই ৰাজ্যপালে কেৱল চৰকাৰক ৰক্ষা কৰিলে নহ'ব, উদ্ধাৰ কৰিলে নহ'ব। আমি বিচাৰো বাস্তৱ প্ৰতিচ্ছবিটো তাত আহিব লাগিছিল। মাননীয় সভাপতি মহোদয়, আজি উমৰাংচুত যিটো কয়লা খনিত আবদ্ধ হৈ কিমান লোক তাত, কিমান শ্ৰমিক তাত মৃত্যুমুখত পৰিল, অসহায়ভাৱে আমি অসমবাসীয়ে চাই থাকিলো। এই চৰকাৰে তেওঁলোকক উদ্ধাৰ কৰিব নোৱাৰিলে। এনেকৈ শ্ৰমিকসকলৰ নিৰাপত্তা নোহোৱা হৈছে। যিসকল খাটি খোৱা লোক, তেওঁলোক আজি এনেকৈ বনৰীয়া জন্তুৰ দৰে মৃত্যুমুখত পৰিব লগা হৈছে। এই চৰকাৰে কিন্তু তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাই। চৰকাৰৰ কোনো বাস্তৱসন্মত প্ৰতিফলন আমি দেখা নাই, যিটো কথা কিন্তু ৰাজ্যপালৰ ভাষণত উল্লেখ নকৰিলে। মাননীয় সভাপতি মহোদয়, আমি দেখিছো বহু লোকে আজি আত্মহত্যা কৰিছে। আনকি সাহসীয়া দলৰ মণ্ডল বিজেপিৰ সভাপতি সপৰিয়ালে আত্মহত্যা কৰিছে। এনেকুৱা বহু ঘটনা হৈছে। সাহসীয়া দলৰ তেওঁলোক আজি খাব নাপায়, মূল্যবৃদ্ধিৰ চেপাত কুঙা হৈ পেলাই তেওঁলোক আত্মহত্যা কৰিছে, পৰিয়াল চলাব নোৱাৰে। সাহসীয় দলৰ মণ্ডলৰ বিষয়ে ববিয়াও কৰিছে। গতিকে এইখন আমি ক্ষুধাবিহীন এখন ৰাজ্য গঠনত চৰকাৰৰ যিটো আমাৰ SDC গ'লবিলাক আমি এচিভ কৰিব নোৱাৰিলোঁ। গতিকে এই ভয়াৱহ কৃষ্ণবিলাক কিয় ৰাজ্যপালৰ ভাষণত নাই? মাননীয় সভাপতি মহোদয়, আমি দেখিছো যে ইয়াত যিটো ভূমি ৰাইজক দিয়াৰ ক্ষেত্ৰত চৰকাৰে কিন্তু মালিকী স্বত্বৰ নিচিনা কাম কৰি আছে। যেন এই চৰকাৰ অসমৰ মালিক, সমগ্ৰ অসমৰ ভূমি, সমগ্ৰ অসমৰ সম্পত্তি এই চৰকাৰৰ, তেওঁলোকে এনেকৈ কাম কৰি আছে।
আমি দেখিছোঁ বসুন্ধৰা 1 গ'ল 2 গ'ল 3 গ'ল যিমান লোকে আবেদন কৰিছিল ভূমিহীন লোক এজনো সংখ্যালঘু মুছলমানে আবেদনকাৰীক তেওঁলোকে নিদিলে যিসকলৰ 75 ইয়াৰ্ছৰ ডকুমেণ্ট দিছে তাতকৈ বেছি দিন 75 ইয়াৰ 3 পুৰুষতকৈ বেছি দিন যিসকল ভূমিহীন লোক তাত আছে তেওঁলোকক এজনকো মাটি নিদিলে চৰকাৰে এনেকুৱা দেখুৱাইছে যে সমগ্ৰ মাটি অসমৰ সম্পত্তি তেওঁলোকৰ ব্যক্তিগত সম্পত্তি পৈতৃক সম্পত্তি গতিকে তেওঁলোকে যাক ইচ্ছা তাক দিব তেওঁলোকে যদি ভাল নাপায় যিসকলক বেয়া পায় তেওঁলোকক নিদিব চৰকাৰৰ এই মালিকীস্বত্বৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ চৰকাৰ অসমৰ মাটিৰ মালিক নহয় তেওঁলোক অসমৰ সম্পত্তিৰ মালিক নহয় মাত্ৰ অসমৰ সংবিধান মতে ৰাজ্যখন 5 বছৰ চলোৱাৰ কাৰণে ৰাইজে তেওঁলোকক যিটো ভাৰ্ডিক দিছে সেইমতে ৰাজ্য চলাব গতিকে কিয় বসুন্ধৰা আঁচনিৰ অধীনত এজনো সংখ্যালঘু মানুহক কিয় ভূমি দিয়া নহ'ল তাৰ সদুত্তৰ আমি এই পবিত্ৰ সদনত আমি বিচাৰিছোঁ মাননীয় সভাপতি মহোদয় তাৰ লগত আমি দেখিছোঁ যে অসমৰ যিসকল ট্ৰাইবেল জনগোষ্ঠীৰ আমি সিদিনাও আমি আলোচনা কৰিলোঁ তাত কোকৰাঝাৰত তাৰ লগতে মাইনৰিটি সম্প্ৰদায়ৰ তেওঁলোকৰ মাজত যিটো আজি নিবনুৱা সমস্যাৰ ভয়াৱহতাৰ আধাতকৈ বেছি খৰচেই কৰিব নোৱাৰে আৰু ইয়াৰ এটা প্ৰধান কাৰণ হ'ল মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ প্ৰত্যেক জিলাত এখন কাৰ্যালয় আৰু ডিষ্ট্ৰিক্ট অফিচাৰ নিয়োগ কৰাৰ আমি কথা কৈছিলোঁ যিবিলাক MSDPৰ আঁচনি 6-7 বছৰ আগৰ পৰা দিয়া হৈছিল কামবিলাক এতিয়ালৈকে ইউচি ল'ব পৰা নাই চৰকাৰে তাৰপিছত এইটো নাম চেঞ্জ কৰি পেলাই PMJBK প্ৰাইম মিনিষ্টাৰ জনবিকাশ কাৰ্যক্ৰম নামেৰে যিবিলাক টকা চেণ্ট্ৰেলৰ পৰা আহিছিল আজিলৈকে চৰকাৰে জিলাবিলাকৰ পৰা ইউচি ল'ব পৰা নাই যাৰ কাৰণে চেণ্ট্ৰেলৰ পৰা আহিব লগা টকা আমি বঞ্চিত হৈ আছোঁ গতিকে এই চৰকাৰে যদি ভালকৈ কামবিলাক আদায় কৰাব নোৱাৰে জিলা প্ৰশাসনে যদি কৰিব নোৱাৰে প্ৰত্যেক ডিষ্ট্ৰিক্টত এজনকৈ মাইনৰিটি ৱেলফেয়াৰ অফিচাৰ দিয়ক আমি বাৰে বাৰে দাবী কৰি আহিছোঁ মাইনৰিটি ৱেলফেয়াৰ অফিচ দিয়ক চৰ উন্নয়ন বিভাগত আজি পইচাই নাই গতিকে এই কামবিলাক চৰকাৰে কৰা নাই চৰকাৰে ইয়াত দুমুখীয়া নীতি অৱলম্বন কৰি আছে গতিকে সভাপতি মহোদয় মই আপোনাৰ জৰিয়তে এই কথাবিলাক ক'ব বিচাৰোঁ যে সবকা সাথ সবকা বিকাশ কেৱল মুখত থাকিলেই নহ'ব সবকা সাথ সবকা বিকাশ হ'ব লাগিব আৰু কৃষি কা বিকাশ কৃষি কা বিনাশ এই নীতি কিন্তু আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ এতিয়া চৰকাৰে যিটো কৃষি কা বিকাশ কৃষি কা বিনাশ কৃষি কা বিনাশ এই ফৰ্মুলাত যে চৰকাৰ আগবাঢ়ি আছে এইটোৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু আমি বিচাৰিছোঁ সবকা সাথ সবকা বিকাশটো সঁচাকৈ আপোনালোকে বাস্তৱ ক্ষেত্ৰত কৰি দেখুৱাওক নহ'লে কেৱল কথাৰ ফুলজাৰিৰে ৰাজ্য নচলিব আৰু কোনো এটা জনগোষ্ঠীক অসমৰ প্ৰায় যদি 1/3 জনগোষ্ঠীক আৰু বিভিন্ন ধৰ্মাৱলম্বী যি প্ৰায় অসমৰ অৰ্ধসংখ্যক জনগোষ্ঠীক যদি উপেক্ষা কৰি বঞ্চিত কৰি আপোনালোকে ভাবে যে আৰু কিছু লোকক আমি প্লিজ কৰি তেওঁলোকক সন্তুষ্ট কৰি আমি অসমখনত আমি অনাগত দিনত ভোট লৈ পেলাই আকৌ চৰকাৰ কৰিম নিশ্চয় ৰাইজৰ কল্যাণ নহ'ব এটা সময়ত আপোনালোকো অভিশপ্ত হ'ব কাৰণ এই কথাটো আমি এইকাৰণে কৈছোঁ আমি দেখিছোঁ এই চৰকাৰে কিছুমান অদৰকাৰী কথাটো বহুত সময় নষ্ট কৰে যে আমি মাইনৰিটিৰ কাৰণে এইটো কৰিলোঁ তেওঁলোকক উচ্ছেদ কৰিলোঁ তেওঁলোকৰ মছজিদ ভাঙিলোঁ মাদ্ৰাছা ভাঙিলোঁ তেওঁলোকৰ কাৰণে এই আইন আনিলোঁ কাজি প্ৰথা বিলোপ কৰিলোঁ অমুক কৰিলোঁ তমুক এইবিলাক কৈ পেলাই ভাবিছে যে এটা অংশৰ লোকে যিসকল উগ্ৰ সাম্প্ৰদায়িক তেওঁলোকে ভাল পাব আৰু তেওঁলোকে সদায় আমাক সমৰ্থন কৰিব তেওঁলোক লাগিলে ভোকত থাকিব তেওঁলোক মূল্যবৃদ্ধিত কুংগা হৈ পেলাই যদি তেওঁলোকে বস্তু কিনিবও নোৱাৰে ভোকত থাকি হ'লেও আমাক ভোট দিব যে আমি এই জনগোষ্ঠীৰ মাইনৰিটি মানুহক আমি এইখিনি ক্ষতি কৰিছোঁ তেওঁলোকক বিপদত পেলাইছোঁ গতিকে এই যে এটা নীতিৰে চৰকাৰ আগবাঢ়ি আছে যে মাইনৰিটি মানুহক আমি বিপদত পেলালে তেওঁলোকৰ বিৰুদ্ধে আমি আইন প্ৰণয়ন কৰি তেওঁলোকক যিমানেই আমি বিপদত পেলাম এটা জনগোষ্ঠীৰ কিছুমান লোকে আমাৰ ৰেডিমেড ভোটাৰ ৱৰ্কাৰ হৈ থাকিব আমাক সদায় ভোট দিব এনেকুৱা কৰিলে কেতিয়াও জনকল্যাণ হ'ব নোৱাৰে মাননীয় সভাপতি মহোদয় গতিকে এই কথাবিলাক আমি আশা কৰিছিলোঁ যে ৰাজ্যপাল মহোদয় অসমৰ মুৰব্বী হিচাপে তেখেতৰ ভাষণত কথাবিলাক উল্লেখ কৰিব আৰু অসমৰ বাস্তৱ প্ৰতিচ্ছবিবিলাক তেখেতৰ ভাষণৰ জৰিয়তে এই কথাবিলাক উদংগাই দিব যাতে অসমবাসীয়ে দেখা পায় যে অসমৰ চৰকাৰ ক'ত বিফল আৰু তেওঁলোকে কেনেকৈ দুমুখীয়া নীতিৰে তেওঁলোকে অসমখন চলাই আছে আৰু কেনেকৈ কোনো জনগোষ্ঠীক টাৰ্গেট কৰি লৈছে এই জনগোষ্ঠীক ক্ষতিগ্ৰস্ত কৰি লৈ তেওঁলোকে মানে অন্য জনগোষ্ঠীৰ ভোট পাব এই নীতিৰ বিৰুদ্ধে যাতে এটা জনমত গঠন কৰিব পৰা যায় ৰাজ্যপাল মহোদয়ে কথাবিলাক আঙুলিয়াই দিব বুলি আমি আশা কৰিছিলোঁ কিন্তু আমি দেখিলোঁ সেই কামবিলাক হোৱা নাই আজিও চাওক আজি আমি যিটো এডজৰ্ণমেণ্ট মোচন আনিছিলোঁ যে যোৱা 2-3 মাহত আমি দেখিছোঁ অসমৰ পৰা শতাধিক লোকক বৰপেটা জিলাৰ পৰা এদিনতে 28 জন লোকক ধৰি নি পেলাই ডিটেনশ্যন কেম্পত বন্দী কৰিলে সেই পৰিয়ালবিলাকৰ পিতৃ মাতৃ ভাৰতীয় তেওঁলোকৰ ভোটাৰ লিষ্টত নাম আছে তেওঁলোকৰ ককায়েক ভায়েক ভাৰতীয় নাগৰিক তেওঁলোকৰ বায়েক ভনীয়েক ভাৰতীয় নাগৰিক মাজৰ পৰা এজন মানুহ হঠাৎ বিদেশী হঠাৎ তেওঁৰ নামত নোটিছ হঠাৎ তেওঁ বিদেশী আৰু তেওঁ যেতিয়া ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত সকলো ডকুমেণ্টবিলাক দিয়ে
সকলো ডকুমেণ্টবিলাক দিয়াৰ পিছতো আমি দেখিছোঁ যে এই ডকুমেণ্টবিলাক 20টা ডকুমেণ্টৰ ভিতৰত 15টা ডকুমেণ্টত পান কাৰ্ড, ভোটাৰ লিষ্ট, ড্ৰাইভিং লাইচেন্স, পঞ্চায়ত চাৰ্টিফিকেট, স্কুল চাৰ্টিফিকেট সকলো ডকুমেণ্টত ফাদাৰ্ছ নেম লগত থাকে। তাৰপিছত ফৰেনাৰ্ছ ট্ৰাইব্যুনেলে এটা সেন্টেন্স লিখি দিয়ে, হি অর শি কুড নট এষ্টাব্লিছ ৰিলেশ্যনশ্বিপ উইথ প্ৰজেক্টেড ফাদাৰ বুলি কয়। মানে প্ৰজেক্টেড ফাদাৰৰ লগত বোলে তেওঁ সম্পৰ্ক স্থাপন কৰিব পৰা নাই। 15টা ডকুমেণ্ট দিয়াৰ পিছতো এনেকুৱা এটা শব্দ লিখি ফৰেনাৰ্ছ ট্ৰাইব্যুনেলবিলাকে বলপূৰ্বক মানুহবিলাকক বিদেশী বনায়। যিজন মানুহৰ ককায়েক ভাৰতীয়, মাক বাপেক ভাৰতীয়, তেওঁৰ ল'ৰা ছোৱালী ভাৰতীয়, তেওঁৰ সৰু ভায়েক ভাৰতীয়, মাজৰ পৰা মানুহটো বিদেশী। এই যে এটা প্ৰক্ৰিয়াৰ যে আজি অসমত মানৱ অধিকাৰ উলংঘা কৰা হৈ আছে, এই কথাবিলাক কিন্তু ৰাজ্যপালৰ ভাষণত কিন্তু স্পষ্ট হোৱা নাই। গতিকে এই কথাবিলাক যেতিয়া পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনতে আমি দেখিছিলোঁ এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল। গতিকে আমি ভাবিছিলোঁ কংগ্ৰেছ চৰকাৰে যেতিয়া মাইনৰিটিৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ ফৰেনাৰ্ছ ট্ৰাইব্যুনেল বনাই এনেকৈ বলপূৰ্বক মাইনৰিটি মানুহক বিদেশী সজোৱা কংগ্ৰেছে আৰম্ভ কৰিছিল। বিজেপি চৰকাৰ আহি ভাবিছিলোঁ পৰিৱৰ্তন কৰিব, দেখিলোঁ বিজেপি চৰকাৰে একেই নীতি কৰি আছে। গতিকে কংগ্ৰেছেও যেনেকৈ বলপূৰ্বক মাইনৰিটি মানুহক যেনেকৈ তেওঁলোকে বনাইছিল বিদেশী, বিজেপিয়ে একেই কৰি আছে। গতিকে কংগ্ৰেছ বিজেপিৰ মাজত পাৰ্থক্য ক'ত? কংগ্ৰেছ বিজেপিৰ মাজত পাৰ্থক্য ক'ত? সেই কথাটো লাগে আমাৰ লাগে মাননীয় সভাপতি মহোদয়, এই কথাটো আমাৰ সদনত স্পষ্ট হ'ব লাগে। কংগ্ৰেছৰ কথা কেনেকৈ আহিল? আপুনি ৰাজ্যপালৰ কংগ্ৰেছৰ কথা কেনেকৈ আহিল? কংগ্ৰেছৰ কথা কেনেকৈ আহিল? কংগ্ৰেছৰ কথা কেনেকৈ আহিল? কি কথা কয়? কংগ্ৰেছৰ কথা কেনেকৈ আহিল? এই যে বিদেশী আপুনি ইউৰিয়া আৰু বিজেপি পাৰ্থক্যটো লাগে। অন ৰেকৰ্ড কৈ আছো যে বিদেশী নীতি এই কাৰবাৰটো পূৰ্ব চৰকাৰৰ দিনত যি হৈ আছিল চৰকাৰত একে হৈ আছে। গতিকে পাৰ্থক্যটো লাগে। আমাৰ পাৰ্থক্যটো লাগে। অন ৰেকৰ্ড কৈ আছো মই কথাটো। গতিকে আমাৰ কথাটো হ'ল আমাৰ পাৰ্থক্যটো লাগে যে পূৰ্ব চৰকাৰৰ দিনত বৰ্তমান চৰকাৰৰ একেই নীতি কিয়? মাইনৰিটিৰ বিৰুদ্ধে একেই নীতি কিয়? পাৰ্থক্য কিয় নাই? ঠিক আছে, মোৰ 15 মিনিট সময় আছিল মাননীয় উপাধ্যক্ষ মহোদয়, মোৰ সময় কিন্তু এই দুই চৰকাৰৰ পাৰ্থক্য আমি ভাবো আমি সদনত পাম। এইখিনি কৈ মোৰ বক্তব্য সামৰিছো। ধন্যবাদ। অধ্যক্ষ মহোদয়, ধন্যবাদ জনাইছোঁ আপোনাক। যোৱা 17 তাৰিখে আমাৰ সতীৰ্থ এগৰাকী বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়াই আমাৰ ৰাজ্যপালৰ ভাষণৰ ওপৰত যি ধন্যবাদসূচক প্ৰস্তাৱ আনিছিল, সেই প্ৰস্তাৱৰ সমৰ্থনত মোক একাষাৰ ক'বৰ কাৰণে আপুনি দিছে। এটা উত্তপ্ত পৰিৱেশ সৃষ্টি হৈ গৈছিলে। আচলতে এইটো হ'বই, কাৰণ পানীৰ লগত কেতিয়াও তেল নিমিলে। গতিকে পানীৰ লগত তেল মিলাব খুজিলে তো উত্তপ্ত হ'বই। যি নহওক, ঠাণ্ডা হৈছে আৰু দুআষাৰ ক'ব খুজিছোঁ। উপাধ্যক্ষ মহোদয়, আমাৰ অসমৰ স্বনামধন্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক মহান মন্ত্ৰেৰে উদ্ভাসিত হৈ অনুপ্ৰাণিত হৈ তেখেতে দেশ সেৱাৰ কামত আগবাঢ়িছে। আৰু এই মহামন্ত্ৰভাগী সেই প্ৰাৰ্থনাভাগ হৈছে যে আমাৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘত এটি প্ৰাৰ্থনা আছে, মহামংগলে পুণ্যভূমি তদৰ্থে পতত্বে সকায়ু নমস্তে নমস্তে। অৰ্থাৎ সেই পুণ্যভূমি তোমাৰ মংগলৰ বাবে মই মোৰ এই দেশ সমৰ্পণ কৰিছোঁ আৰু তোমাক বাৰে বাৰে মই প্ৰণাম জনাইছোঁ। এই ভাৱনাৰে সমৰ্পিত চেতনাৰে তেখেতে আজি আগুৱাইছে আৰু সেইকাৰণে পুৱাৰ পৰা গধূলিলৈকৈ প্ৰায় দিনটোত 18 ঘণ্টা পৰ্যন্ত তেখেতে দেশ ৰাজ্যখনক আগুৱাই নিবৰ কাৰণে নিৰন্তৰ প্ৰচেষ্টাৰ প্ৰয়াস অব্যাহত ৰাখিছে, যাৰ কাৰণে আমি এখন বিকশিত অসমৰ স্বৰূপ আমাৰ দুচকুৰ আগত আমি দেখি গৈ আছোঁ। এটা দিন আছিল আমাৰ সম্ভাৱনাক চিনি পোৱা নাছিলোঁ, আমাৰ সম্পদকো চিনি পোৱা নাছিলোঁ,
কেৱল মাত্ৰ আমি আমাৰ অসহায় দুৰ্বলতাবিলাকক আমি দেখা পাইছিলোঁ সন্মুখত। কিন্তু এইগৰাকী মুখ্যমন্ত্ৰীৰ দিনত আমাৰ সমস্ত সম্ভাৱনাক সম্পদলৈ তেখেতে ৰূপান্তৰ কৰিছে আৰু আমাৰ পূৰ্বৰ সেই মানসিক দুৰ্বলতাবিলাকক তেখেতে শক্তিলৈ ৰূপান্তৰ কৰি ৰাজ্যখনক বিকাশৰ বাটত আগুৱাই লৈ গৈছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই উন্নত অসমখনৰ যিখিনি স্বৰূপ, এই স্বৰূপখিনিহে মাত্ৰ ৰাজ্যপাল ডাঙৰীয়াৰ ভাষণত উল্লেখ কৰা হৈছিলে। আৰু যি মানুহে উন্নয়নৰ সদায় বিৰোধিতা কৰি আহিছে, বিজেপি চৰকাৰে কৰা ভাল কামকো যিসকলে বিৰোধিতা কৰি আহিছে, সেইসকলে আমাক বাৰে বাৰে এই সদনৰ মজিয়াত হওক বা সদনৰ বাহিৰত হওক তেখেতলোকে সদায় বিৰোধ ভাৱটো প্ৰদৰ্শন কৰিছে। কিন্তু আমাৰ কথা হ'ল যে আমি কাৰোবাৰ এই বিৰোধিতাক লৈ পেলাই আমি ব্যস্ত নাথাকোঁ বা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বা আমাৰ চৰকাৰখন ব্যস্ত নাথাকে। আমি সদায় উন্নয়নৰ পথত আগুৱাই যাবৰ কাৰণে নিৰন্তৰ কাম কৰি আছোঁ। একালৰ কংগ্ৰেছৰ সেই নীতি যিবিলাক আছিলে, গৰিবী হটাও নামৰ যিটো আন্দোলন আছিলে তেখেতলোকৰ, সেই আন্দোলন কেৱল নামত আছিল তেখেতলোকৰ। এই আন্দোলন কাহিনীও তেখেতলোকে কামত লগোৱা নাছিল। গৰিবী হটাও এটা বাক্য আছিল, ইলেকশ্যনৰ শ্লোগান আছিল মাত্ৰ। কিন্তু এইখন চৰকাৰৰ দিনত গৰিবী হটাবৰ কাৰণে একেবাৰে বাগিচাত বাস কৰা ভিতৰৰ সেই শ্ৰমিকজনৰ পৰা আৰম্ভ কৰি গাঁৱৰ নিচলা কৃষকজনৰ মংগলৰ বাবেও এইখন চৰকাৰে বিভিন্ন ধৰণে কাম কৰি গৈছে। গতিকে এইখন চৰকাৰৰ দিনত সবকা সাথ সবকা বিকাশটোৱে সম্ভৱ। আমাৰ মাননীয় বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই কোৱাৰ দৰে কৃষি কা বিকাশ কৃষি কা বিনাশ ইয়াত কাহানিও সম্ভৱ নহয়, যিটো আপোনালোকৰ যৌথ চৰকাৰৰ দিনত সম্ভৱ হৈছিলে। কংগ্ৰেছ আৰু আপোনালোকে যেতিয়া শাসন কৰিছিলে তেতিয়া আপোনালোকে মনত ৰাখিব, তেতিয়া আপোনালোকে কেনেধৰণে সমাজত সামাজিক যিবিলাক আঁচনি এইবিলাক কেনেধৰণে বিতৰণ কৰিছিলে। আপোনালোকে দুখীয়া মানুহ চোৱা নাছিল, আপোনালোকে নিজৰ কৰ্মীবিলাকক চাইছিলে। নিজৰ কৰ্মীবিলাকক বাছনি কৰি কৰি আপোনালোকে কল্পতৰুৰ ধন বিলাইছিলে। আৰু সেইবিলাক মানুহে সেই সময়ৰ চৰকাৰৰ তেনেকুৱা ধৰণে অন্যায় কৰা মানুহে আজি এনেধৰণৰ কোৱাৰ আপোনালোকৰ মানসিক সাহসেই থাকিব নালাগে। কিন্তু তথাপিও আমি আপোনালোকক জনাব খুজিছোঁ যে এইখন চৰকাৰে সবকা সাথ সবকা বিকাশ নীতিৰ আধাৰত কাম কৰিছে আৰু ভৱিষ্যতেও কৰি যাব। আমাৰ মনত কোনো ভেদভাৱ নাই। আমি গাঁৱৰ মানুহৰ মংগলৰ বাবে যেনেকৈ কাম কৰিছোঁ, বাগিচাৰ মংগলৰ বাবেও আমি কাম কৰিছোঁ। আমি চাহ শ্ৰমিকক যেনেকৈ আগুৱাই নিব খুজিছোঁ, তেনেধৰণে গাঁৱৰ মানুহকো আগুৱাই নিব খুজিছোঁ। আমি হিন্দুৰ মংগলৰ বাবে যেনেকৈ কাম কৰিছোঁ, মুছলমান, শিখ, ইছাই, জৈন, বৌদ্ধিষ্ট সকলো মানুহৰ মংগলৰ বাবে কাম কৰিছোঁ। কোনো মানুহৰ কাহিনীও কোনো এখন আঁচনিত আপোনালোকে ক'ব নোৱাৰে যে এই মানুহজন অমুক ধৰ্মৰ হোৱাৰ কাৰণে তেওঁ ইয়াৰ পৰা বিতাড়িত কৰা হৈছে। গতিকে ইমান ন্যায়সংগতভাৱে কৰি থকা এখন ভাল কাম কৰি থকা চৰকাৰক কেৱল কৰিব লাগে কাৰণে যদি আপোনালোকে সমালোচনা কৰি থাকে, মই ভাবোঁ ৰাইজে আপোনালোকক বেয়া পাব। গতিকে চৰকাৰখনক আপোনালোকে কিছু এটা পৰিৱেশ নিৰ্মাণ কৰি দিয়ক যাতে আমি আৰু অধিক ভাল কাম কৰিব পাৰোঁ। আজি আপোনাৰ আমিনুল ইছলাম ডাঙৰীয়া মাননীয় বিধায়ক তেখেতে বনভূমিত বিতৰণ মানুহ যে উচ্ছেদ কৰা হ'ল তাৰ কথা কৈছে। আপুনি এইটো ক'ব খুজিছে নেকি যে কাজিৰঙাত হাজাৰ হাজাৰ মানুহ আহি সোমাই ল'ব লাগে, কাজিৰঙা দখল কৰি ল'ব লাগে? অসমৰ খালী হৈ থকা মাটিবিলাক দখল কৰি ইয়াত খিলঞ্জীয়া মানুহৰ ওপৰত উপদ্ৰৱ চলাব লাগে? সিদিনা মৰিগাঁৱত কি হৈ গৈছে? এই কথাবিলাক আপোনালোকে মনত ৰাখেনে নাৰাখে? খিলঞ্জীয়া মানুহৰ অধিকাৰ আজি বিনষ্ট হৈ গৈছে আৰু তাৰ কাৰণে আমি বাধ্য হৈ আমাৰ চৰকাৰখনে এনেধৰণে বনভূমিৰ পৰা হওক বিভিন্ন বেদখলকাৰীসকলক উচ্ছেদ কৰিবৰ কাৰণে আজি বাধ্য হৈ পৰিছে। আপোনালোকে টিংপাত পৰ্যন্ত কিনি দিছিলে কাজিৰঙাত ঘৰ বনাবৰ কাৰণে, ৰাস্তা পৰ্যন্ত বনাই দিছিলে আপোনালোকে কাজিৰঙাত, বিজুলী বাতি আপোনালোকৰ চৰকাৰ দিনত দিয়া হৈছিল। কংগ্ৰেছ আৰু আপোনালোকে যেতিয়া চৰকাৰ কৰি আছিলে অসমত তেতিয়া আপোনালোকে কৰিছিলে। ইতিহাস পাহৰি নাযাব আপোনালোকে, এইবিলাক ইতিহাস লিখা আছে। গতিকে এনেধৰণৰ কথাবিলাক আপোনালোকে মনত ৰাখি কথা ক'লে অন্ততঃ অসমৰ মানুহে শুনি ভাল পাব। আমি কেতিয়াও এনেধৰণে বিদেশীক বা আমাৰ যিবিলাক বেদখলকাৰী মানুহক খিলঞ্জীয়াৰ অধিকাৰ কাঢ়ি লৈ পেলাই যাবলৈ আমি কেতিয়াও এৰি দিব নোৱাৰোঁ। আমাৰ অংগীকাৰ আছিল অসমৰ খিলঞ্জীয়া মানুহৰ জাতি মাটি ভেটিৰ অধিকাৰ ৰক্ষা কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে চৰকাৰলৈ আহিছিলে। আমি কাকো ঠিকা দিয়া নাই এইবিলাক কাম কৰিবৰ কাৰণে, আৰু সেইকাৰণে আমি তেনেধৰণে কাম কৰি গৈ আছোঁ। আজি কংগ্ৰেছ চৰকাৰৰ দিনত আপোনালোকে স্বাস্থ্য অনুসূচী ৰাখিবৰ কাৰণে কি কাম কৰিলে?
আজি সদৌ অসম ছাত্ৰ সন্থাৰ সেই আন্দোলনৰ সময়ত হোৱা যিখন অসম চুক্তি, সেই অসম চুক্তিৰ ৰূপায়ণৰ কাৰণে আপোনালোকে কি কাম কৰিলে? চুক্তি নেতা চহী কৰা নেতাজনটো আপোনালোকৰ আছিল। আজি আপোনালোকে সেই শ্বহীদৰ স্মৃতি ৰক্ষা কৰিব নোৱাৰিলে, যাৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি পশ্চিম বৰা গাঁৱত এই শ্বহীদৰ স্মৃতি আমি ৰক্ষা কৰি জীয়াই থাকিবৰ কাৰণে নিৰ্মাণ কৰি থকা হৈছে। কি কাম কৰিলে আপোনালোকে? 856 জন মানুহক আপোনালোক কংগ্ৰেছ চৰকাৰৰ দিনত আপোনালোকে হত্যা কৰিলে। আৰু আজি দেখিছোঁ সেই হত্যাকাৰী মানুহবিলাকৰ লগত আজি অসমৰ বহু জাতীয়তাবাদী নেতাই সুৰত সুৰ মিলাই তেওঁলোকে ৰাজনৈতিক মুনাফা আদায় কৰিবৰ কাৰণে চেষ্টা কৰে। গতিকে অধ্যক্ষ মহোদয়, এইখন চৰকাৰে সৰ্বাংগীন বিকাশ আৰু উন্নয়নৰ বাবে কাম কৰিছে। আজি মোৰ সমষ্টিত মই এটা অতি দৰিদ্ৰ পিছপৰা সমষ্টি, গাঁৱৰ এটা গাঁৱলীয়া এটা সমষ্টিৰ মই বিধায়ক। আজি সেই খোৱাং বা মৰাণ সমষ্টিত যুগে যুগে বানপানী আছিল। যোৱা 4 বছৰ ধৰি মোৰ সমষ্টিত বানপানী নাছিল। এটা এলেকা মই অলৰেডি বানপানী মুক্ত কৰি পেলালোঁ। আৰু যোৱাবাৰ হঠাৎ এটা অতি পানী হৈ পেলাই যেতিয়া আমাৰ খোৱাং অঞ্চলত বানপানী হ'ল, আজি সেইখিনি ৰোধ কৰিবৰ কাৰণে প্ৰায় 28 কোটি টকা অসম চৰকাৰৰ পৰা অধ্যক্ষ মহোদয় পাবৰ কাৰণে মই সক্ষম হৈছোঁ। গতিকে এইখন চৰকাৰক মই ধন্যবাদ জনাইছোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এখন বিকশিত অসম হিচাপে অসমক নিৰ্মাণ কৰিবৰ কাৰণে যি প্ৰয়াস আৰু প্ৰযত্ন, এই ক্ষেত্ৰত আমি সদায় জাগ্ৰত প্ৰহৰী হিচাপে আমি কাম কৰি গৈ থাকিম। আৰু এই ক্ষেত্ৰত আমি এটা কথা মই এটি বাক্যৰে অধ্যক্ষ মহোদয় মই সামৰিব বিচাৰিছোঁ যে আমি আজি মুখ্যমন্ত্ৰীজনক হকে বিহকে ইজনে সিজনে যি টি কৰি পেলাই আমি সমালোচনা কৰি ভাল পাওঁ। কিন্তু মই এটা কথা আপোনালোকক ক'ব খুজিছোঁ যে এজন অভিনেতাই মাত্ৰ আমাক 2-3 ঘণ্টা চিনেমা এখনত মজ মস্তি দিয়ে, আৰু আমি সেই অভিনেতাজনক কি বুলি কওঁ? আমি তেখেতক প্ৰশংসা কৰি একেবাৰে চেলিব্ৰিটি সজাই দিওঁ। পাম। ধন্যবাদ অধ্যক্ষ মহোদয়, নমস্কাৰ। অনাৰেবল মেম্বাৰ ভৱেন বৰালী। মাননীয় অধ্যক্ষ মহোদয়, ধন্যবাদ জনাইছোঁ। আপোনাৰ 12 মিনিট। সমন্বয়ৰ সেতুডাল আপুনি নিকপকীয়া কৰিলে, তাত আমি আন্তৰিক সেতুডাল আপুনি নিকপকীয়া কৰিলে, তাত আমি আন্তৰিক ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱক আৰু আপোনাক। ইয়াৰ জৰিয়তে আমি আশা কৰিছোঁ অসমত আজিৰ পৰা প্ৰায় 1 দশক আগত যি এটা অৰাজক পৰিস্থিতিৰ আছিল, সি অৱসান ঘটিছে। ইয়াৰ লগে লগে কোকৰাঝাৰত অসমৰ মহামান্য ৰাজ্যপাল ডাঙৰীয়াই যি বক্তব্য ভাষণ ৰাখিছিল, সেই ভাষণত চৰকাৰৰ প্ৰতিচ্ছবিসমূহ দাঙি ধৰিছে। আৰু সেই ভাষণৰ ওপৰত আমাৰ মাননীয় সদস্য ৰূপক শৰ্মা ডাঙৰীয়াই উত্থাপন কৰা ধন্যবাদসূচক প্ৰস্তাৱটোত সমৰ্থন জনাই আমি ক'ব বিচাৰিছোঁ যে অসমত উদ্যোগীকৰণৰ ক্ষেত্ৰত বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে নিবনুৱাসকলৰ সংস্থাপনৰ জৰিয়তে তথা বৃহৎ উদ্যোগ স্থাপনেৰে সৈতে যাতে অসমখনক উদ্যোগীকৰণ কৰিব পৰা যায়, তাৰ বাবে টাটা বায়' ইলেক্ট্ৰনিক্স লিমিটেডৰ লগত চুক্তি কৰি আলোচনা কৰি জাগিৰোডত যিটো ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ আধাৰশিলা কৰিলে, কাম চলি আছে। ইয়াৰ জৰিয়তে অসমক উদ্যোগৰ ক্ষেত্ৰত এক অনন্য মাত্ৰা আগবঢ়াব। যিটো চিন্তা আমি আজিৰ পৰা 10 বছৰ 15 বছৰ আগত অসমত এটা বৃহৎ উদ্যোগ অনাৰ সম্পৰ্কত
আমি চিন্তাই কৰিব পৰা নাছিলোঁ। কিন্তু বৰ্তমান পৰ্যায়ত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ বিশ্ব শৰ্মা দেৱৰ নেতৃত্বত ই সম্ভৱ হৈ উঠিছে। আৰু ইয়াৰ জৰিয়তে প্ৰত্যক্ষভাৱে কমেও 12,000-15,000 নিবনুৱাই নিযুক্তি পাব আৰু পৰোক্ষভাৱে প্ৰায় 25,000 মান যুৱকে বা যুৱতীয়ে নিবনুৱা যুৱক যুৱতীয়ে ইয়াত সংস্থাপনৰ সুবিধা পাব। এই এনেধৰণৰ প্ৰজেক্টৰ জৰিয়তে অসমক আগুৱাই নিবলৈ হ'লে এনেধৰণৰ ব্যৱস্থাত আমি নিশ্চিতভাৱে ধন্যবাদ জনাব লাগিব। আৰু এটা ইয়াৰ লগতে মই কৈ দিব বিচাৰিছোঁ যে অহা এডভান্টেজ আছামৰ জৰিয়তেও যদি আমি আৰু ভাৰতৰ বাহিৰৰ উদ্যোগক আমি ইয়াত প্ৰতিষ্ঠাৰ বাবে যদি আগভাগ ল'ব পাৰোঁ তেতিয়াহ'লে এই কাৰ্যসূচীৰ আৰু অলপমান অধিক পৰিসৰ বৃদ্ধি হ'ব বুলি আমি আশা কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীৰ এই দূৰদৰ্শী প্ৰচেষ্টাক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ। ইয়াৰ লগে লগে আমি আৰু এটা কথা ইয়াত আজি ক'ব লাগিব, সেইটো হ'ল বৃহৎ উদ্যোগৰ লগত আমি কিছু আমাৰ যিখিনি ক্ষুদ্ৰ উদ্যোগ আছে সেই উদ্যোগসমূহক আমি যাতে বৰ্তাই ৰাখিব পাৰোঁ, জীয়াই ৰাখিব পাৰোঁ, তাৰ কাৰণে আমি কিছু ব্যৱস্থা ল'ব লাগিব। আৰু সেইখিনিৰ ক্ষেত্ৰত আমাৰ যিখিনি ক্ষুদ্ৰ উদ্যোগ, শুৱালকুছিৰ পাটসূতাৰ উদ্যোগ, সৰ্থেবাৰী কাঁহ পিতলৰ উদ্যোগ, এনেধৰণৰ যিখিনি উদ্যোগ আছে সেই উদ্যোগখিনিকো ইতিমধ্যেই আমি কিছু আৰ্থিক সাহায্যৰ সৈতে আগবঢ়াই নিব লাগিব, যাতে আমাৰ অসমৰ থলুৱা যিখিনি শিল্পকৰ্ম সেই শিল্পকৰ্মখিনিক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমি পিছ পৰি থাকিব নালাগিব। আৰু সেইখিনি কৰিবলৈ যাওঁতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যেই ইণ্ডাষ্ট্ৰিয়েল পলিচিৰ জৰিয়তে আমাৰ এই ক্ষুদ্ৰ উদ্যোগসমূহক আগবঢ়াই নিয়াৰ বাবে যিখিনি প্ৰচেষ্টা ইতিমধ্যে হাতত লৈছে মই বহলাই ক'বলৈ নাযাওঁ, কিন্তু এইখিনিৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাত নিশ্চিতভাৱেই মুখ্যমন্ত্ৰীৰ দূৰদৰ্শী নেতৃত্বত আমি আগবাঢ়ি যাব পাৰিম। ইয়াত বহুকেইটা ক্ষুদ্ৰ উদ্যোগ অসমত আছে। পাট সূতা, এৰী সূতাৰ উদ্যোগ, মৃৎশিল্পৰ উদ্যোগ, বাঁহ বেতৰ উদ্যোগ, কাঁহ পিতলৰ উদ্যোগ, এই আটাইবিলাকেই যাতে সুন্দৰভাৱে আগবাঢ়ি যায় সেইটো আমি আশা ৰাখিছোঁ। ঠিক লগে লগে সাংস্কৃতিক দিশত অসম সংস্কৃতিৰ ক্ষেত্ৰত অতি চহকী। বাৰেৰহণীয়া সংস্কৃতিৰে অসম ভৰপূৰ, বিভিন্ন জনগোষ্ঠীৰ বিভিন্ন গীত নৃত্যৰে সৈতে অসমৰ সংস্কৃতি অতি চহকী। এই সাংস্কৃতিক দিশটোক আজিলৈকে কোনো চৰকাৰে এনেধৰণে কিন্তু সংস্কৃতিৰ দিশত অসমক আগুৱাই নিয়াৰ ক্ষেত্ৰত বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত কোনো এই সম্পৰ্কত আগতে আমি চিন্তা কৰা দেখা নাছিলোঁ। কিন্তু এইবাৰ মাননীয় এই চৰকাৰৰ নেতৃত্বত এটা সুন্দৰ পৰিৱেশত যোৱাবাৰ অসমৰ হিয়া ৰামঠু বিহু, হুঁচৰি বিহু সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰি অসমক বিশ্বৰ বুকুত নাম উজ্বলালে। ঠিক সেই একেদৰেই অসমৰ মাটিত আজিৰ পৰা প্ৰায় 200 বছৰৰ আগতে অসমত আহি সম্পূৰ্ণ অসমীয়া হৈ জীৱন নিৰ্বাহ কৰা তথা অসমৰ অৰ্থনৈতিক দিশত অসমক আগবঢ়াই লৈ যোৱা 200 বছৰীয়া চাহ উদ্যোগক এটা অনন্য মাত্ৰা দিয়াৰ বাবে এই চাহ উদ্যোগৰ লগত জড়িত চাহ জনজাতি লোকসকলক তেওঁলোকৰ জাতীয় সংস্কৃতি ঝুমুৰ, এই ঝুমুৰ টুচু পূজা আৰু কৰম পূজাত ব্যৱহাৰ কৰে, তেওঁলোকে প্ৰদৰ্শন কৰে। এই ঝুমুৰ নৃত্যক অহা 24 তাৰিখে বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ বাবে যিটো পদক্ষেপ লৈছে অতি আদৰণীয়। আমি চাহ শিল্পৰ লগত জড়িত মানুহখিনিক আজি প্ৰায় 50-60 বছৰে সদায়েই প্ৰতাৰণা কৰি থাকিলোঁ। চাহ বাগানৰ মজদুৰ লাইনৰ ৰাস্তাবিলাক সদায় বোকা গছকি যাব লাগে।
মজদুৰ লাইনৰ মানুহখিনিক ৰাতিপুৱা 8 বজাতেই বাগানৰ কামলৈ ওলাই আহি আবেলি 5টা বজাত ঘৰ সোমাই তেওঁলোকে হাৰিয়া কণ খাই শুই থাকিবলগীয়া অৱস্থা হৈছে। কিন্তু এতিয়া বাগানলৈ যাওক অধ্যক্ষ মহোদয়, আপুনি দেখিব তেওঁলোক আমাতকৈ বেছি সংস্কৃতিবান। তেখেতসকলে নিজৰ জীৱিকাৰ লগতে নিজৰ সংস্কৃতিক আগবঢ়াই নিয়াৰ বাবে অহোপুৰুষাৰ্থ কৰিছে। ধৰ্মৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাইছোঁ তেখেতসকলে ধৰ্মক সুন্দৰভাৱে আমাতকৈ অধিক তৎপৰতাৰে ধাৰ্মিক ভাৱেৰে তেওঁলোকে ধৰ্মীয় চিন্তা চৰ্চাও কৰিছে। আৰু আন্তঃগাঁথনি উন্নয়নৰ দিশত বাগানত ইতিমধ্যেই গেলা বোকা খচকি যোৱা লাইনৰ পথবিলাক পকা হৈছে। প্ৰত্যেকখন বাগানে 1 কোটিকৈ টকা লৈ টকা চৰকাৰীভাৱে দিয়াৰ পিছত অতি সুন্দৰ সুন্দৰ পথ তাত নিৰ্মাণ হৈছে। শিক্ষাৰ ক্ষেত্ৰত মডেল স্কুল নিৰ্মাণ হৈছে, য'ত বাগিচাৰ ল'ৰাই অগ্ৰাধিকাৰ ভিত্তিত শিক্ষিত হৈছে। ফুটবলৰ ক্ষেত্ৰত বিভিন্ন ক্ৰীড়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী চাহ বাগিচা খেল প্ৰতিযোগিতাৰ জৰিয়তে, ফুটবল খেল প্ৰতিযোগিতাৰ জৰিয়তে বাগানৰ অতি দক্ষ খেলুৱৈ, ফুটবল খেলুৱৈসকলক আমি স্বীকৃত কৰিব পাৰিছোঁ। আৰু বাগানত লুকাই থকা যিবিলাক প্ৰতিভা, সেই প্ৰতিভাসমূহ আমি উলিয়াই আনিবলৈ সক্ষম হৈছোঁ। মোৰ সমষ্টিৰ নেগেৰিডিং বালিজান বাগিচাৰ যিটো মিদ্ধা ফুটবলৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ পুৰস্কৃত হ'বলৈ সক্ষম হৈছে। ইয়াৰ জৰিয়তে আমি বাগানৰ ভিতৰত লুকাই থকা প্ৰতিভাসমূহ, গাঁৱত লুকাই থকা প্ৰতিভাসমূহ আমি উলিয়াই আনিবলৈ সক্ষম হৈছোঁ। এইখন চৰকাৰৰ দূৰদৰ্শী চিন্তাৰ ফলত আমি আগবঢ়াই নিবলৈ সক্ষম হৈছোঁ। আৰু মই আশা কৰিছোঁ এনেধৰণে যদি অসমক আগুৱাই লৈ যোৱা যায়, অদূৰ ভৱিষ্যতে আমি অসমক ভাৰতৰ ভিতৰত 1 নম্বৰ ৰাজ্য হিচাপে ঘোষণা কৰিবলৈ আমি নিশ্চয় সক্ষম হ'ম। এই ক্ষেত্ৰত আমাৰ মাননীয় চৰকাৰৰ নেতা মুখ্যমন্ত্ৰী মহোদয়ক নিশ্চয় ধন্যবাদ জনাব লাগিব। ইয়াৰ লগে লগে মই আন এটা বিষয় মই ক'ব বিচাৰিছোঁ। সেই বিষয়টো হ'ল আমাৰ চৰকাৰখনে জীৱনৰ প্ৰত্যেকটো স্তৰৰ, জীৱনৰ যিমানবিলাক স্তৰ আছে সেই স্তৰৰ প্ৰত্যেকজন মানুহকে যাতে চৰকাৰী আঁচনিয়ে সামৰি লয়, তাৰ বাবে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰিছে। একেবাৰে কণমানি শিশুটোৰ পৰা, 6 মহীয়া কেঁচুৱাটোৰ পৰা ডেকা ছাত্ৰ, নিবনুৱা যুৱক যুৱতী, বৃদ্ধ, প্ৰত্যেকটো জীৱনৰ স্তৰৰ মানুহখিনি সামৰি ল'ব পৰাকৈ আঁচনি ইতিমধ্যে গ্ৰহণ কৰিছে। এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব, একেবাৰে অকণমানি শিশু, 6 মহীয়া শিশু, গৰ্ভৱতী মহিলা পৰা 6 বছৰলৈকে এই যিখিনি শিশু, একোটা বাকচৰ চাহাব মানে পাৰ গঁৰালত তেওঁলোকক জীৱনৰ আদিপাঠ শিকোৱা হৈছে। সেই শিশুবিলাকক আমি ভৱিষ্যতৰ নাগৰিক হিচাপে যদি আগবঢ়াই নিব লাগে, তেওঁলোকক এটা পৰিৱেশ দিব লাগিব। অধ্যক্ষ মহোদয়, আৰু 2 মিনিটত মই শেষ কৰিছোঁ। সেই শিশুসকলক আমি আগবঢ়াই ভৱিষ্যতৰ নাগৰিক হিচাপে সৃষ্টি কৰিবলৈ হ'লে আমি তেওঁলোকক এটা ভাল পৰিৱেশ দিব লাগিব। গতিকে এই চৰকাৰে মডেল অংগনবাদী চেণ্টাৰ নিৰ্মাণৰ জৰিয়তে 25 লাখ টকাৰ এক সুন্দৰ ঘৰ নিৰ্মাণ কৰি আমি তেওঁলোকক ভৱিষ্যতৰ নাগৰিক হিচাপে দাঙি ধৰিবলৈ আমাৰ চৰকাৰে ব্যৱস্থা লৈছে। সেইদৰে নিবনুৱাসকলক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে যাতে নিজৰ ভৰিত নিজে থিয় হৈ নিজৰ জীৱিকা উপাৰ্জন কৰিব পাৰে, তাৰ বাবে 2 লাখ পৰ্যন্ত লোন দি তেওঁলোকে যাতে নিজাববীয়াকৈ আগবাঢ়ি যাব পাৰে, তাৰ বাবেও সেই আঁচনি। ঠিক সেই একেদৰে মহিলা, ডাইভৰ্চি, অবিবাহিত মহিলা, বিধৱা মহিলা, তেওঁলোককো আগবঢ়াই নিবৰ বাবে অৰুণোদয় আঁচনিৰ জৰিয়তে মাহিলী 1250 টকাকৈ, যিটোৰ জৰিয়তে তেওঁ নিজৰ মেডিচিন বা ভিটামিন জাতীয়, প্ৰটিন জাতীয় খাদ্য যাতে নিজেই আহৰণ কৰিব পাৰে, তাৰ ব্যৱস্থাৰ বাবে তেওঁলোকে এই অৰুণোদয় 30ৰ জৰিয়তে যিখিনি কাম আগবঢ়াই নিছে,
জীৱনৰ প্ৰত্যেকটো স্তৰৰ এই আঁচনিসমূহে অসমক যথেষ্ট আগুৱাই লৈ যাব। মই এইখিনি কথাৰেই সময়ৰ নাটনি থুলমূলকৈ এইখিনি কথাৰেই মই ৰাজ্যপালৰ মাননীয় ৰাজ্যপালৰ ধন্যবাদ সূচক প্ৰস্তাৱক সমৰ্থন জনাই মোৰ সামৰি মাৰিলোঁ। থেংক ইউ চিনুৰুল দা। 5 মিনিট আছে আপোনাৰ টাইম। মাননীয় অধ্যক্ষ মহোদয়, ৰাজ্যপাল ডাঙৰীয়াৰ ভাষণত অসমৰ 38% জনগোষ্ঠীৰে সমৃদ্ধ সংখ্যালঘুসকলৰ বাবে মাত্ৰ এটা শব্দ ব্যৱহাৰ কৰি যি বদান্যতাৰ পৰিচয় দিলে, তাত আমি কেনেকৈ ধন্যবাদ জ্ঞাপন কৰিব পাৰোঁ? মাননীয় অধ্যক্ষ মহোদয়, আমি জানো যে 2011 চনৰ লোকপিয়লৰ তথ্য অনুসৰি অসমৰ জনসংখ্যাৰ 38% সংখ্যালঘু, তাৰে 34.22% সংখ্যালঘু মুছলমান, 3.7% খ্ৰীষ্টিয়ান, 0.1% জৈন, 0.2% বুদ্ধ। এইসকলক লৈ 38% সংখ্যালঘু জনসাধাৰণ। আৰু ৰাজ্যপাল ডাঙৰীয়াই 72 পৃষ্ঠাৰ ভাষণত 57, 58, 59 পৃষ্ঠাত সামাজিক ন্যায় আৰু সংখ্যালঘু পৰিক্ৰমাৰ কথা ক'লে, কিন্তু এঠাইত ক'তো সংখ্যালঘু জনগোষ্ঠীৰ কল্যাণৰ কাৰণে কোনো আঁচনি বা কোনো সীতাৰকতা উল্লেখ নকৰিলে। অধ্যক্ষ ডাঙৰীয়া, আমাৰ সংখ্যালঘু উন্নয়ন এটা বোৰ্ড আছে আৰু সেই সংখ্যালঘু উন্নয়ন বোৰ্ডত 2022-23 বিত্তীয় বৰ্ষত তেতিয়া 11,40,00,000 টকা বাজেট এলোকেশ্যন দিছিলে। আৰু সেই বাজেট এলোকেশ্যন মতে এই ডিপাৰ্টমেণ্টে প্ৰপ'জাল ছাবমিট কৰিলে, কিন্তু 1 টকা চেংচন নিদিলে। 2024-25 বৰ্ষতো এতিয়ালৈকে 1 টকা এই ডিপাৰ্টমেণ্টক চেংচন দিয়া হোৱা নাই। ছাৰ, সংখ্যালঘু সম্প্ৰদায়টো শিক্ষা, স্বাস্থ্য, যাতায়াত আদি অনুন্নত পিছপৰা সম্প্ৰদায়, এইটো আগবঢ়াই নিয়াৰ কাৰণেই মাইনৰিটি ডেভেলপমেণ্ট বোৰ্ড, কিন্তু এই বোৰ্ডত কোনো ধৰণৰ উন্নয়নমূলক কামৰ ব্যৱস্থা নাই। চৰকাৰে কোনো ধৰণৰ বাজেট টকা নিদিয়ে। কেনেকৈ এই ডিপাৰ্টমেণ্টটো, এই জাতিটো কেনেকৈ উন্নয়ন হ'ব? আজি শিক্ষাৰ ক্ষেত্ৰত আমাৰ এই অনুন্নত পিছপৰা জাতিটো আগবঢ়াই নিয়াৰ কাৰণে চৰকাৰ পদক্ষেপ ল'ব লাগে। মোৰ সমষ্টিতে 2খন মহাবিদ্যালয় আছে, এখন ৰূপহী আৰু এখন জুদিয়া মহাবিদ্যালয়। দুয়োটাতে মাত্ৰ কলা শাখাটো আছে, বাণিজ্যও নাই আৰু বিজ্ঞান শাখাও নাই। যিবিলাক আমাৰ ল'ৰা ছোৱালীয়ে বিজ্ঞান আৰু বাণিজ্য পঢ়াৰ কাৰণে তেওঁলোকে সপোন ৰচি আছে, এই দুয়োটা বিষয় নাথাকাৰ কাৰণে তেওঁলোকে পঢ়িব নোৱাৰে। শিক্ষাৰ ক্ষেত্ৰত বহুতো পিছ পৰি আছে। গতিকে 2023 চনত এই সদনতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে ৰূপহী মহাবিদ্যালয়ত বিজ্ঞান শাখা দিব বুলি। তাৰ প্ৰচেছো হ'ল, কিন্তু আজিলৈকে বিজ্ঞান শাখা ৰূপহীত নাপালে। মই আপোনাৰ জৰিয়তে মই বিভাগক, মাননীয় মুখ্যমন্ত্ৰী তথা বিভাগীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে ৰূপহী আৰু জুৰিয়া মহাবিদ্যালয়ত বিজ্ঞান আৰু আমাৰ বিজ্ঞান শাখা আৰু বাণিজ্য শাখা দুয়োটা শাখা দি যায়। তিনিওটা শাখাৰে আমাৰ বিদ্যালয়সমূহ চলে। আমাৰ নতুন ভৱিষ্যতৰ প্ৰজন্মসকলক যাতে আমি সুশিক্ষাৰে শিক্ষিত কৰিব পাৰোঁ, তাৰ কাৰণে মনোযোগ দিয়াৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আৰু আমাৰ যিবিলাক হাই ছেকেণ্ডেৰী, হাইস্কুল, ME স্কুল, LP স্কুল, তাত বিষয় শিক্ষকসকল নাথাকাৰ কাৰণে, আমাৰ ছাত্ৰ অনুপাতে শিক্ষক নাথাকাৰ কাৰণে শিক্ষাৰ দিশটো একেবাৰে পিছ পৰি আছে। গতিকে ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক নিযুক্তি আৰু বিষয় শিক্ষকসমূহ যিবিলাক খালী হৈ আছে, সেই খালী পদসমূহ পূৰণ কৰাৰ কাৰণে মই আপোনাৰ জৰিয়তে মই বিভাগক মই অনুৰোধ জনাইছোঁ। স্বাস্থ্যৰ ক্ষেত্ৰত ছাৰ আমাৰ এনেকুৱা অৱস্থা, আমাৰ কছাৰীগাঁও, মাহাৰীপাৰ, ডিংবৰী, চাপৰি 3টা পঞ্চায়ত, আৰু এই 3টা পঞ্চায়ত এলেকাত প্ৰায় 50,000 জনসংখ্যা। আৰু এই 50,000 জনসংখ্যাৰ মাজত ছাৰ আমাৰ এটা মাত্ৰ হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ আছে। 50,000 জনসংখ্যাৰ ভিতৰত এটা হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ আছে। তাত এজন CHO দিছে, এদিন থাকিলে 3 দিন নাথাকে। এই চিকিৎসাৰ কাৰণে প্ৰায় 6-7 কিলোমিটাৰ এলেকাৰ ভিতৰত কোনো ধৰণৰ চিকিৎসালয় নাই। গতিকে আমি চৰকাৰকো আমি এটা আবেদন দিছোঁ আৰু আপোনাৰ জৰিয়তে স্বাস্থ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ
এই হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ য'ত আছে কালিয়াডিগাত, এই কালিয়াডিগাত প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ উন্নতি কৰি আমাৰ এই তিনিওটা গাঁও পঞ্চায়ত এলেকাৰ প্ৰায় 50,000 জনসাধাৰণৰ চিকিৎসাৰ কাৰণে যাতে স্থায়ীভাৱে চিকিৎসক, নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক নিয়োগ কৰা হয় তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ। অধ্যক্ষ মহোদয়, আমাৰ ভাৰতীয় নাগৰিকসকলৰ আমাৰ যিটো MSDP আঁচনি, আঁচনিত যিবিলাক আমাৰ আঁচনি লোৱা হৈছিলে 2016 পৰা 17 চনত এম্পাৱাৰ কমিটি 108, 119, 127, 128 মোৰ সমষ্টিত টোটেল 256টা স্কিম লোৱা হৈছিলে আৰু প্ৰায়বিলাক স্কিমে আধৰুৱা হৈ ৰৈছে আৰু কিছুমান ধন আত্মসাৎ কৰিছে। গতিকে এই 256টা আঁচনি তদন্ত হ'ব লাগে, তদন্ত প্ৰতিবেদন চাবমিট কৰিব লাগে আৰু যিসকলে অৱহেলা কৰিছে, কিছু পইচা আত্মসাৎ কৰিছে, সেইসকলক শাস্তি বিহাৰ কাৰণে ব্যৱস্থা ল'ব লাগে। অধ্যক্ষ মহোদয়, আজি আমাৰ নাগৰিকসকলৰ যিটো অধিকাৰ, ভূমি অধিকাৰ, ভাৰতীয় নাগৰিকৰ ভূমি অধিকাৰ, সেই ভূমি অধিকাৰৰ পৰা আমাৰ লোকসকলক অধিকাৰ নাইকিয়া কৰা হৈছে। মোৰ সমষ্টিত ছাৰ শ্ৰী বিনোদ হাজৰিকা, মোৰ সমষ্টি ছাৰ গুৰুবন্ধা, বৰগলি, চুটিৰপাৰ, লাডিমাৰী, চিতলমাৰী, শিয়ালমাৰী, চিতলমাৰী পথাৰ, বাগাটাপু, আৰিমাৰী, গণেশ টাপু, এইবিলাক ঠাইৰ পৰা ভাৰতীয় নাগৰিকসকলক উচ্ছেদ কৰা হৈছে আৰু তেওঁলোকক এতিয়ালৈকে কোনো ধৰণৰ সংস্থাপন দিয়া হোৱা নাই। এই লোকসকলে গৃহহীনভাৱে, অন্নহীনভাৱে তেওঁলোকে অনেকবাৰে অগৰীৰ নিচিনা ঘূৰি থাকিব লগা হৈছে। ছাৰ, আপোনাৰ জৰিয়তে মই অনুৰোধ কৰিছোঁ, ছাৰ আপোনাৰ জৰিয়তে মই চৰকাৰক অনুৰোধ কৰিছোঁ, এই অসহায় লোকসকলক মাটি ভেটি দি তেওঁলোকক যাতে স্থায়ীভাৱে সংস্থাপন দিয়া হয় তাৰ কাৰণে মই বিনম্ৰভাৱে এই চৰকাৰক অনুৰোধ জনাইছোঁ। থেংক ইউ। শ্ৰী বিনোদ হাজৰিকা, আপোনাৰ 7 মিনিট দিয়া আছে পাৰ্টিৰ পৰা। মাননীয় অধ্যক্ষ মহোদয়, কোকৰাঝাৰত অনুষ্ঠিত হোৱা এই বৰ্ষৰ বাজেট অধিৱেশনৰ প্ৰথম দিনটিত মাননীয় মহামহিম ৰাজ্যপাল ডাঙৰীয়াই তেখেতৰ অভিভাষণত মই কৃতজ্ঞতা জনাই মই দুএষাৰ মনৰ কথা ব্যক্ত কৰিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, 2016 চনত প্ৰথমবাৰৰ কাৰণে বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ আৰু সেই সময়ত যিদিনাখন আমি নিৰ্বাচিত হৈছিলোঁ সেইদিনা ভয় আৰু শংকাত ভাগি পৰিছিলোঁ আমি। কাৰণ মানুহক আমি বহু প্ৰতিশ্ৰুতি দিছিলোঁ, ৰাস্তা নিৰ্মাণ কৰিম, দলং পকীকৰণ কৰিম, বিজুলী বাতিৰ 100% সম্পূৰ্ণ কৰিম। যেতিয়াই আমি নিৰ্বাচিত হৈ আহিলোঁ, হৈ অহাৰ পিছৰে পৰাই আমাৰ সেই দুদিনমান যেতিয়ালৈকে প্ৰথমখন বাজেট অধিৱেশন নাপাম সেই সময়ত আমাৰ টোপনি একেবাৰে নাহিছিল, কাৰণ আমি ভয় আৰু শংকাত ভুগিব লগা হৈছিল। আৰু প্ৰথমখন যেতিয়া বাজেট অধিৱেশন আমাৰ অনুষ্ঠিত হৈছিল আৰু আমাৰ সেই সময়ত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হিচাপে শাসনভাৰ লৈছিল আৰু সেই সময়ত বিত্তমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিত্তমন্ত্ৰী হিচাপে বাজেট দাখিল কৰিছিল। আৰু সেই সময়ত আমি দেখা পাইছিলোঁ যে আমাৰ সেই বাজেটত ৰাস্তা পদূলি নিৰ্মাণৰ কাৰণে বহু হাজাৰ কোটি টকা ধাৰ্য কৰা হৈছিল। দেখা পাইছিলোঁ যে আমাৰ শিক্ষাৰ ক্ষেত্ৰত গাঁৱৰ কৃষকৰ পুত্ৰ কন্যাই হওক, চাহ বাগিচা অঞ্চলৰ পুত্ৰ কন্যাই হওক, যাতে আমি বিনামূলীয়াকৈ এডমিশ্যন দিয়াৰ ব্যৱস্থা কৰিব পাৰোঁ। হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত, BA পাৰ্ট 1ত, এই গোটেই বস্তুখিনি যেতিয়া আমি পৰিষ্কাৰ হৈছিলোঁ তেতিয়া অলপ মনটো আমাৰ ভাল লাগিছিল আৰু গৈয়ে আমি সমষ্টিবাসীলৈ সেই বাজেটত থকা কথাখিনি আমি ৰাইজৰ মাজলৈকে লৈ গৈছিলোঁ। অধ্যক্ষ মহোদয়, বিধায়ক হোৱাৰ সময়ত গাঁও আৰু বাগিচাসমূহত চৰ অঞ্চলত প্ৰায় 40% আমাৰ ৰাস্তা পদূলি নাছিল, প্ৰায় আমাৰ ইলেক্ট্ৰিফিকেশ্যন নাছিল 40%। ৰাস্তা পদূলি যদি চাওঁ যে একেবাৰে অকল সেই প্ৰায়ত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আঁচনিৰ অধীনত যিবিলাক ৰাস্তা পদূলি নিৰ্মাণ কৰিছিল তাতে সীমিত আছিল। আৰু আমাৰ চৰকাৰ অহাৰ পিছতেই সেই সময়ৰ পৰা আমি ৰাস্তা পদূলি ধাৰাবাহিকভাৱে আমি কাম আৰম্ভ কৰিছিলোঁ। আৰু 2021 চনত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰয়াস আৰু প্ৰচেষ্টাৰ কাৰণে বিশেষভাৱে গাঁও অঞ্চলতে হওক, বাগিচা অঞ্চলতে হওক, নকৈ সুকীয়াকৈ বহু আঁচনি ৰূপায়ণ কৰা হ'ল। ইয়াৰ ভিতৰত যদি আমি চাওঁ, বাগিচাৰ মডেল হাইস্কুল আৰু সেই মডেল হাইস্কুলৰ লগতে মডেল অংগনবাড়ী চেণ্টাৰ, বাগিচা অঞ্চলত পুনৰ আমাক 1 কোটি টকাকৈ প্ৰতিখন চাহ বাগিচাত ৰাস্তা নিৰ্মাণৰ কাৰণে ইতিমধ্যে তেখেতে আবণ্টন দিছে। ইয়াৰ নিবিদাও ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু ইতিমধ্যে আমি তাৰ কাম আৰম্ভ কৰিছোঁ। এতিয়া বাগিচা আগৰ বাগিচা হৈ থকা নাই। আজি 30 বছৰ আগতে আমি যদি যাওঁ সেই বাগিচাবোৰত এটা লাইনত যদি আমাৰ
বাগিচাখনত আমি যদি যাওঁ যে বাগিচাখনত আমাৰ এটা মেট্ৰিক পাছ কৰা হাই ছেকেণ্ডেৰী পাছ কৰা BA পাছ কৰা ইউনিভাৰ্চিটিলৈ যোৱা বা তেনেকুৱা ছাত্ৰ ছাত্ৰী নাছিলেই কিন্তু এই সময়খিনিত আমি যদি বাগিচাৰ এটা লাইনলৈকে যাওঁ তাত আমি দেখা পাওঁ যে প্ৰতিটো লাইনতে মেট্ৰিক পাছ হাই ছেকেণ্ডেৰী পাছ ইউনিভাৰ্চিটিলৈকে যোৱা বহু ছাত্ৰ ছাত্ৰী ইতিমধ্যে তাৰ পৰা হৈছে কাৰণ এই কাৰণেই হৈছে যে শিক্ষাৰ ব্যৱস্থাটো যেতিয়া আমাৰ এই চৰকাৰ অহাৰ পিছতেই শিক্ষাৰ ব্যৱস্থাটো যথেষ্ট আগতকৈ উন্নতিকৰণ কৰা হৈছে স্বাস্থ্যৰ ক্ষেত্ৰত যদি আমি চাওঁ যে আমাৰ চৰকাৰ অহাৰ পিছতেই যদি আমি আজিৰ ডেটত যদি চাওঁ যে কিমানখন মেডিকেল কলেজ আছিল আৰু এতিয়া কিমানখন মেডিকেল কলেজ হৈছে মই ডিব্ৰুগড় জিলাৰ পৰা বিলং কৰিছোঁ আৰু সেই জিলাত এখন আমাৰ একমাত্ৰ সেই সময়ত আমাৰ অসম চিকিৎসা মহাবিদ্যালয় আছিল আৰু অসম চিকিৎসা মহাবিদ্যালয় তেতিয়া OPD হৈছিল প্ৰায় 4000লৈকে OPD আহিছিল কাৰণ লখিমপুৰৰ পৰা মানুহ আহে ধেমাজিৰ পৰা মানুহ আহে ৰাইজ আহে আমাৰ শিৱসাগৰ যোৰহাটৰ পৰা মানুহ আহে এতিয়া লাহে লাহে তিনিচুকীয়াত আমাৰ মেডিকেল কলেজ স্থাপন হ'ল আমাৰ লখিমপুৰত ইয়াৰ কাম আৰম্ভ কৰা হ'ল ধেমাজিত ইয়াৰ কাম পূৰ্ণগতি চলি আছে চৰাইদেউত এতিয়া আমাৰ শিৱসাগৰ জিলাত আমাৰ কাম চলি আছে সেইকাৰণে এতিয়া লাহে লাহে আমাৰ তাত ৰোগীৰ সংখ্যাটো কমি গ'ল আৰু কমি যোৱাৰ কাৰণে চিকিৎসকসকলৰ যিটো হেঁচা পৰিছিল সেই হেঁচাৰ পৰা তেওঁলোকে পৰিত্ৰাণ পাই এতিয়া ৰোগীসকলকো সময় দিব পৰা হৈছে আৰু তাৰ কাৰণে এতিয়া যথেষ্ট আমাৰ অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় ইয়াত আগতকৈ যথেষ্ট উন্নত হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় নকৈ তাত বহুত তেনেকুৱাকৈ আঁচনি ইতিমধ্যে মেডিকেল অসম মেডিকেল কলেজখন আগতকৈ যথেষ্ট উন্নতি হৈছে এই কথা মই কোৱা কথা নহয় সমগ্ৰ ডিব্ৰুগড় ৰাইজে ক'ব বা সমগ্ৰ অসমবাসী ৰাইজে ক'ব লগতে আমি বাগিচাত আগতে আমি যদি বেমাৰ আজাৰ হয় বাগিচাৰ চাহ শ্ৰমিকসকলে তেওঁলোকৰ বাগিচা চিকিৎসালয়লৈকে যায় আৰু বাগিচা চিকিৎসালয়ত ঔষধ বুলিবলৈ মাত্ৰ 2টা ঔষধে দিয়া হৈছিল আমি সকলোৱে জানো কিন্তু এতিয়া এই সময়খিনিত আমাৰ চৰকাৰ অহাৰ পিছতেই আমাৰ মাননীয় মুখ্যমন্ত্ৰী প্ৰয়াস আৰু প্ৰচেষ্টাৰ কাৰণে ইতিমধ্যে বাগিচাবিলাকত ঔষধ পাতিৰ লগতে দুখনকৈ এম্বুলেন্স ইতিমধ্যে NRCMৰ ফালৰ পৰা আৰু মাননীয় মুখ্যমন্ত্ৰীৰ ফালৰ পৰা দুখনকৈ এম্বুলেন্স আমাৰ বাগিচাৰ 800 কিমানখন বাগিচাত ইতিমধ্যে প্ৰতিখন বাগিচাত এম্বুলেন্স দিয়াৰ ব্যৱস্থা কৰিলে এইখন চৰকাৰে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাব লাগিব লগতে আমাৰ ৱাটাৰ ৰিচোৰ্চ মন্ত্ৰী আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাব লাগিব কাৰণ মই লাহোৱাল সমষ্টিৰ পৰা মই বিলং কৰিছোঁ আৰু সেই লাহোৱাল সমষ্টিত এটা সময়ত ৰমৰীয়া গৰাখহনীয়া যিটো অৱস্থা হৈছিল তাৰ কাৰণে 24 বছৰ অইল ফিল্ড বন্ধ হৈ আছিল তাত আৰু মাননীয় মুখ্যমন্ত্ৰীক এই কথা আমি অৱগত কৰিছিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীও আমাৰ সেই স্থানলৈ গৈ পেলাই 100% কাম সম্পূৰ্ণ কৰাৰ কথা কৈছিল আৰু সেই ৰমৰীয়াবাসী ৰাইজে সেই সময়ত অইল ফিল্ড খুলি দিছিল আৰু এতিয়া 100% কাম সম্পূৰ্ণ হৈছে ৰমৰীয়া গৰাখহনীয়া তাত প্ৰধানমন্ত্ৰীলৈকে বিগত সময়ত প্ৰধানমন্ত্ৰীলৈকে তালৈকে গৈছিল যে ইমানে এটা জংগী আন্দোলন হৈছিল ই দিল্লীত যন্তৰ মন্ত্ৰলৈকে এই আন্দোলনে কঁপাই তুলিছিল তো সেইকাৰণে এই কামখিনি আমাৰ চৰকাৰ দিনতে এই ধৰণে আগুৱাই লৈ যাবৰ কাৰণে ইতিমধ্যে আমাৰ চৰকাৰে কৰিছে যোৱা বৰ্ষখিনিত বিহুক বিশ্ব দৰবাৰলৈ নিবৰ কাৰণে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ প্ৰয়াস আৰু প্ৰচেষ্টাৰ কাৰণে আমি বিশ্ব দৰবাৰলৈ নিবলৈ সক্ষম হ'লোঁ আৰু এই বৰ্ষ 24 তাৰিখে মেগা ঝুমুৰক লৈ ইতিমধ্যে আমাৰ সম্পূৰ্ণ প্ৰস্তুতি সমষ্টি ভিত্তিত ইতিমধ্যে আমাৰ মাষ্টাৰ ট্ৰেইনাৰ দ্বাৰাই তেওঁলোকক সিলেকশ্যন প্ৰক্ৰিয়া কৰি জিলা ভিত্তিত সিলেকশ্যন প্ৰক্ৰিয়া কৰি ইতিমধ্যে আমাৰ 24 তাৰিখে আমাৰ এই ঝুমুৰক বিশ্ব দৰবাৰলৈ নিবৰ কাৰণে তাত আমাৰ ইতিমধ্যে এই গোটেই যাৱতীয় ব্যৱস্থাখিনি অসম চৰকাৰৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰী প্ৰয়াস আৰু প্ৰচেষ্টাৰ কাৰণে হ'বলৈ সক্ষম হৈছে সেইকাৰণে মই ভাবোঁ যে সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বীক লোকক লৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিধৰণে আগুৱাই যাবৰ কাৰণে দিনে নিশাই তেখেতে কাম কৰিছে তেখেত সঁচাকৈ ধন্যবাদৰ পাত্ৰ এনে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীৰ প্ৰয়াস আৰু প্ৰচেষ্টাৰ কাৰণে আমি আজি আমাৰ সৌভাগ্য আঁচনিৰ যোগেদি দীনদয়াল উপাধ্যায় গ্ৰাম বৈদ্যুতিক যোজনা আঁচনিৰ যোগেদি সমগ্ৰ গাঁও বাগিচাত আমি 100% ইলেক্ট্ৰিচিটি সম্পূৰ্ণ কৰিলোঁ সেই কথা আজি আমি সকলোৱে গম পাইছোঁ আমি প্ৰতিজন শাসক বিৰোধী বিধায়কে বুকুত যদি এবাৰ হাত দি ভাবি চাওঁ যে বিগত সময়ত যেতিয়া চৰকাৰবিলাক আছিল সেই সময়ত 24 ঘণ্টাৰ ভিতৰত 3 ঘণ্টা আমাৰ উজনি অসমত ইলেক্ট্ৰিচিটি নাছিলেই আৰু প্ৰায় 40% ঘৰত বিজুলী কানেকশ্যনেই নাছিল এনেকুৱা অৱস্থা আছিল কিন্তু আজিৰ ডেটত 24 ঘণ্টা আমাৰ বিজুলী পাবলৈ সক্ষম হৈছোঁ তো সেইকাৰণে অসমৰ চৰকাৰৰ লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু ৰাজ্যপাল ডাঙৰীয়াক মই সমৰ্থন জনাই মোৰ বক্তব্য মই সামৰণি মাৰিছোঁ Thank you, Sri Zakir Hussain Sikdar. Zakir Naitu next. জাকিৰ হুছেইনৰ পৰিৱৰ্তে আমি ৰচিদ মণ্ডলক দিছোঁ ৰচিদ মণ্ডল নামটো দিছে না নাই তো কালি জাকিৰে ক'ব নোৱাৰিব জাকিৰে ক'ব পিছত কালি ক'ব মানে কাৰ নাম কাটিব লাগে আপোনালোকে দি আমি দিব ভাইচ ভাৰ্চা কৰিছোঁ এতিয়া কোনে ক'ব এতিয়া ৰচিদ মণ্ডলে ক'ব ৰচিদ মণ্ডল কওক
ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া। ৰাজ্যপাল গৰাকীৰ ভাষণৰ সমৰ্থনত যি প্ৰস্তাৱ আগবঢ়াইছে এই প্ৰস্তাৱ সমৰ্থন কৰিব নোৱাৰোঁ, কিন্তু এটা কথা ঠিক, মহামান্য ৰাজ্যপাল ডাঙৰীয়া ভাষণৰ আৰম্ভণিতে যি এষাৰ বাক্য কৈছে, একেলগে খোজ কাঢ়ক, একেলগে কথা পাতক, আপোনালোকৰ মনবোৰ সম্মিলিত হওক, ঠিক যেনেকৈ দেৱতাসকলে নিজৰ উদ্দেশ্যত একত্ৰিত হৈছিল। আৰু শেষত এটা শ্লোক কৈছিল, সকলোৰে কল্যাণ আৰু সুখৰ বাবে সকলোৰে বাবে সুস্বাস্থ্য আৰু মংগলৰ বাবে। কথাখিনি অন্তৰ চুই যোৱা কথা। আৰু কিন্তু যদি ভিতৰত লক্ষ্য কৰা যায় বা শাসক পক্ষৰ বন্ধুসকলে যিখিনি কথা কৈছে কণ্ট্ৰাডিক্ট কৰিব খোজা নাই, কিন্তু ৰৈ যোৱা কথাবিলাকহে আমি উপস্থাপন কৰিব বিচাৰিছোঁ। যেনেকৈ যদি আপোনাৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ বিষয়ে যদি কোৱা যায় যে স্বাধীনতাৰ পিছত এতিয়ালৈকে প্ৰায় 50 লাখ মানুহ বিভিন্ন বানপানী গৰাখহনীয়াত তেওঁলোকে সৰ্বশান্ত হৈ গৃহহীন ভূমিহীন হৈছে। এই মানুহখিনিক এতিয়ালৈকে কিন্তু সংস্থাপন কৰা হোৱা নাই বা সংস্থাপনৰ কাৰণে সুনিৰ্দিষ্ট তেওঁলোকক পৰিকল্পনা কৰা হোৱা নাই। আনকি বৰ্তমান যিটো আমাৰ পুনৰ সংস্থাপনৰ যিটো নীতি আছে, সেই নীতিত এই গোটেইখিনি মানুহক নাসামৰে। উদাহৰণস্বৰূপে যদি অকল লক্ষ্য কৰোঁ যে অকল চৰ অঞ্চলতে প্ৰায় 20 লাখ মানুহ চৰকাৰী খাচ মাটিত বসবাস কৰে, অন্যান্য অঞ্চলত প্ৰায় আৰু বহুত মানুহ বসবাস কৰে। কিন্তু এই যিটো পুনৰ সংস্থাপন নীতি, এই নীতিয়ে চৰকাৰী খাচ মাটিত বসবাস কৰা মানুহক সামৰি নলয়, তেওঁলোকে কোনো ধৰণৰ বান ক্ষতিগ্ৰস্ত সাহায্য নাপায়। আনকি কৃষি বিভাগ হওক বা যিকোনো বিভাগ, ৰেভিনিউ ডিপাৰ্টমেণ্টে তেওঁলোকক দিব নোৱাৰে। গতিকে এই যিটো ৰিহেবিলিটেশ্যন পলিচি 2020-ৰ তাৰ এমেণ্ডমেণ্টৰ কাৰণে মই আজি আপোনাৰ জৰিয়তে চৰকাৰক দাবী উত্থাপন কৰিছোঁ। আৰু এই স্বাধীনতাৰ পিছত যিমান মানুহ আজি ভূমিহীন হৈছে, যিমানবিলাক মানুহ ভূমিহীন হৈছে, তেওঁলোকে ক'ৰবাত পিয়াৰফৰ মাটিত, ক'ৰবাত পিজিআৰ, ক'ৰবাত ভিজিআৰ মাটিত বসবাস কৰিছে। আৰু অসমত বা গোৱালপাৰা জিলাতেও 1959 চনৰ অক্টোবৰ মাহত পিআৰএফ নটিফাই হ'ল। পিআৰএফ নটিফাই 59 চনৰ পিছত বৰ্তমানলৈকে দেখা গৈছে যে গোৱালপাৰা বা ইয়াৰ বৃহত্তৰ অঞ্চলত কেইবা হাজাৰ গাঁও নিশ্চিন্ন হৈ গৈছে আৰু তাৰ পৰা লাখ লাখ মানুহ গৃহহীন হৈ ওচৰত থকা পিআৰএফ মাটিবিলাকত বসবাস কৰিছে বা চৰকাৰী খাচ মাটিত বসবাস কৰিছে। কিছুদিন আগতে দেখা পাইছিলোঁ চৰকাৰে কেবিনেটৰ সিদ্ধান্ত লৈ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ পিআৰএফৰ মাটি নটিফাই কৰি তাত আপোনাৰ মানুহক এইটো ৰেভিনিউলৈ কনভাৰ্ট কৰি মানুহক আবণ্টনৰ সিদ্ধান্ত লৈছে। মই চৰকাৰক এইটো ক্ষেত্ৰত ধন্যবাদ জনাইছোঁ। অনুৰূপভাৱে গোৱালপাৰা জিলাত যি 47টা পিআৰএফ অঞ্চল আছে, যি 1959 চনত নটিফাই হ'ল, য'ত নেকি গৃহহীন মানুহ, ভূমিহীন মানুহবিলাক নিজে নিজে সংস্থাপিত হৈছে, সেই মানুহখিনিক সেই এৰিয়াটো ডিনটিফাই কৰি ৰেভিনিউলৈ কনভাৰ্ট কৰি তেওঁলোকক ৰিহেবিলিটেট কৰাৰ ব্যৱস্থাৰ কাৰণে মই চৰকাৰক আবেদন জনাইছোঁ। আজি সংখ্যালঘু উন্নয়ন বিভাগৰ সংখ্যালঘু কল্যাণ বিভাগ, সামাজিক ন্যায় বিভাগৰ বিষয়ে আমাৰ দলীয় সতীৰ্থ এজনে কৈ গৈছে। এই ক্ষেত্ৰত দেখা গৈছে যে ভাৰত চৰকাৰে সংখ্যালঘু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন ইন গভৰ্ণমেণ্ট ছাৰ্ভিচেছ প্ৰভাইড কৰিছিল, যিটো মহামান্য সুপ্ৰিম কোৰ্টত চেলেঞ্জ হৈছিল। আৰু সুপ্ৰিম কোৰ্টে এই যিটো 10% ৰিজাৰ্ভেশ্যন ফৰ দ্য ইকনমিকেলি উইকাৰ ছেকশ্যন তাক আপহোল্ড কৰি নিৰ্দেশনাও দিছিল। কিন্তু অসম চৰকাৰে এই নিৰ্দেশনা, সুপ্ৰিম কোৰ্টৰ এই নিৰ্দেশনা বা ভাৰত চৰকাৰৰ যি নিৰ্দেশ, এইটো স্ক্ৰেপ কৰি ৰাখিছে। মই আজি আপোনাৰ জৰিয়তে চৰকাৰক আবেদন কৰিম, যিটো 10% ৰিজাৰ্ভেশ্যন ফৰ দ্য ইকনমিকেলি উইকাৰ ছেকশ্যন, এইটো কণ্টিনিউ কৰাৰ কাৰণে এলাউ কৰিব লাগে। আজি অসমত বিভিন্ন জনগোষ্ঠীৰ কল্যাণৰ কাৰণে গোটেই জনগোষ্ঠীৰ যিটো গভৰ্ণৰ স্পীচত সকলোকে একেলগে লৈ চলাৰ যিটো নীতি, আনকি বিজেপিৰ যিটো সবকা সাথ সবকা বিকাশৰ যি নীতি, ঠিক তেনেকুৱা কথা লৈ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে সুকীয়া সুকীয়া কাউন্সিল আছে। 6 চিটৰ ইয়াৰ কাৰণে বেলেগ আছে, কিছুমান ষ্টেটৰী কাউন্সিল আছে, 30টাতকৈ বেছি আছে আপোনাৰ ডেভেলপমেণ্ট কাউন্সিল আৰু আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ড বা তেনেকুৱা এটা লেখীয়া অনুষ্ঠান। কিন্তু যদি দেখা যায় যে প্ৰত্যেক বছৰৰ যিটো বাজেট আবণ্টনৰ ক্ষেত্ৰত আমি বৈষম্য হোৱা দেখা পাওঁ। বিভিন্ন জনগোষ্ঠীয় কাউন্সিলবিলাকৰ যিবিলাক বাৰ্ষিক বাজেট আবণ্টন, সেই তুলনাত অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ বাজেট আবণ্টন যথেষ্ট পৰিমাণে কম। আনকি এই সংখ্যালঘু উন্নয়ন বিভাগৰ অধীনত আপোনাৰ ৱাকফ বৰ্ড আছে, ৱাকফ বৰ্ডৰ ক্ষেত্ৰত
বিভিন্ন ধৰণৰ অভিযোগ পোৱা গৈছে। আনকি 2013 চনত সদন কমিটিও গঠন হৈছিল। তেতিয়াৰ স্পীকাৰ মহোদয় ইয়াতো সদন কমিটি গঠন হৈছিল। সেই সময়ৰ জ্যেষ্ঠ বিধায়ক শ্ৰী মাননীয় আব্দুল কালাম মজুমদাৰ নেতৃত্বত সেই সদন কমিটিৰ ৰিপৰ্ট কিন্তু এতিয়ালৈকে ইমপ্লিমেণ্ট নহ'ল বা আমি গম নাপাওঁ। আনকি সেই সদন কমিটিৰ ৰিপৰ্ট দাখিলৰ কিছুদিন পিছত এতিয়াৰ মুখ্যমন্ত্ৰী কিন্তু জুডিচিয়েল ইনকুৱাৰীৰ কথা এনাউন্স কৰিছিল। সেই ইনকুৱাৰী কিন্তু এতিয়ালৈকে নহ'ল, যাৰ কাৰণে আজি কেইবা হাজাৰ বিঘা মাটি থকা বহুত মাটি সম্পত্তি থকা প্ৰায় কেইবা হাজাৰ কোটি ৰেভিনিউ আৰ্নিং কৰাৰ পচিবিলিটি থকা আসাম ৱকফ বৰ্ডৰ সম্পত্তি বেদখলৰ কবলত অন্যায়ভাৱে তাতে দুৰ্নীতি হৈছে। আৰু আপোনাৰ জৰিয়তে আজি মই চৰকাৰৰ অনুৰোধ কৰিম যে এই পূৰ্বৰ মুখ্যমন্ত্ৰীক ঘোষণা কৰা ন্যায়িক তদন্ত এই চৰকাৰ দিনৰ সোনকালে কৰা হ'ব না। গোবিন্দ চন্দ্ৰ বসুমতাৰী নেক্সট। মাননীয় অধ্যক্ষ মহোদয়, 10 মিনিট আপোনাৰ 10 মিনিট। আজি এই সদনত বিশেষকৈ যোৱা 17 তাৰিখে কোকৰাঝাৰত অনুষ্ঠিত বাজেট অধিৱেশনত মহামান্য ৰাজ্যপাল মহোদয়ে যি অভিভাষণ দাঙি ধৰিছিল তাৰ প্ৰতি সমৰ্থন জনাই মাননীয় সদস্য শ্ৰী ৰূপক শৰ্মাই যি ধন্যবাদসূচক প্ৰস্তাৱ দাঙি ধৰিছে তাৰ প্ৰতি সমৰ্থন জনাই মই কেইষাৰমান ক'ব বিচাৰিছোঁ। মহামান্য গভৰ্ণৰ মন্তব্যত আমাৰ অসমৰ সামগ্ৰিক উন্নয়নৰ প্ৰতিচ্ছবি দাঙি ধৰিছে আৰু বিশেষকৈ যিখিনি উন্নয়ন হৈছে এই উন্নয়ন বৰ্তমান মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত অসম যথেষ্ট আগুৱাই গৈছে। অসমৰ এটা বদনাম আছিল যে অসম লাহে লাহে দেশ, কিন্তু বৰ্তমান অসমৰ উন্নয়ন যি দ্ৰুতগতিত আগবাঢ়িছে তাক দেখি সেই বদনামৰ পৰা আমি হাত সাৰিব পৰা ব্যৱস্থাখিনি লাভ কৰিছোঁ। আমি অন্ততঃ সেই বদনামৰ পৰা হাত সাৰিবলৈ সক্ষম হৈছোঁ। আমি দেখিছোঁ যে গভৰ্ণৰ মহোদয়ৰ যিখিনি বক্তব্য তাত অসমৰ গোটেই বিভাগসমূহৰ প্ৰতিচ্ছবি ওলাই পৰিছে। আমি অসম কিমান দ্ৰুতগতিত আগবাঢ়িছোঁ, কিমান পৰিৱৰ্তিত হৈছে, আমাৰ শিক্ষা, উদ্যোগ, স্বাস্থ্য আৰু অন্যান্য দিশ, মানুহৰ জীৱন ধাৰণ কেনেকুৱা পৰিৱৰ্তিত হৈছে, আমাৰ পিছপৰা জনগোষ্ঠীসমূহৰ কাৰণে চৰকাৰে কি কি ব্যৱস্থা লৈ এই জনগোষ্ঠীসমূহক আগুৱাই নিবৰ কাৰণে কাম কৰিছে, গোটেই কথাখিনিৰ প্ৰতিচ্ছবি আমি মাননীয় মহামান্য গভৰ্ণৰ প্ৰতিবেদন আমি দেখিবলৈ তেখেতৰ বক্তব্যত আমি দেখিবলৈ পাইছোঁ। ইয়াত গোটেইখিনি মই ক'বলৈ বিচৰা নাই, কিন্তু তেখেতৰ বক্তব্যৰ কেইটামান বিষয় মই আজি আপোনালোকৰ মাজত উল্লেখ কৰিব বিচাৰিছোঁ। বিশেষকৈ তেখেতৰ বক্তব্যত আমাৰ BTR উন্নয়নৰ বিষয়ে, BTR কাৰণে চৰকাৰে কি কি কৰিছে এই কথাখিনি উল্লেখ কৰিছে যে BTR যোৱা 2020 চনত যে চুক্তি হ'ল, সেই চুক্তিৰ পিছত যি BTR গঠন হ'ল 6টা অনুসূচিৰ অন্তৰ্ভুক্ত অনুসূচিত আণ্ডাৰত, আৰু এই BTR যোৱা 4টা বছৰত যি কাম কৰিছে বিশেষকৈ অসম চৰকাৰে, এই কামসমূহ আমি যদি অলপ চাওঁ আমাৰ যথেষ্ট পৰিৱৰ্তন হৈছে। যে মাননীয় মুখ্যমন্ত্ৰীৰ অনুগ্ৰহত তেখেতৰ তৎপৰতাত আমি যোৱা 4টা বছৰৰ প্ৰায় 1100 কিলোমিটাৰ ৰাস্তা বনাবলৈ সক্ষম হৈছোঁ। আমাৰ BTR অঞ্চলত সদ্যহতে ইউনিভাৰ্চিটি 2টা হ'বলৈ গৈ আছে। ইতিমধ্যে ইউনিভাৰ্চিটি এটাই আছিল, কিন্তু আৰু কেইদিনমান আগতে কোকৰাঝাৰ বিশ্ববিদ্যালয় বুলি এটা নতুন ইউনিভাৰ্চিটিৰ কাৰণে আধাৰশিলা স্থাপন কৰা সেইখিনি বিশ্ববিদ্যালয় হ'ব। ইতিমধ্যে আমাৰ BTR অঞ্চলত এটাই মেডিকেল কলেজ আছিল, কিন্তু বৰ্তমান আৰু এখন মেডিকেল কলেজ আমাৰ তামোলপুৰত নিৰ্মাণ হৈ আছে আৰু হয়তো এবছৰৰ পিছত সম্পূৰ্ণ হ'ব। তাৰপিছত ধন্যবাদ দিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক। তেখেতে যোৱা 17 তাৰিখে কোকৰাঝাৰত অনুষ্ঠিত আমাৰ যি বাজেট অধিৱেশন তাত তেখেতে ঘোষণা কৰিছে যে অতি সোনকালে ওদালগুৰি এখন মেডিকেল কলেজ স্থাপন কৰা হ'ব, আৰু সেইকাৰণে তেখেতক
মই বিটিয়াৰবাসী হিচাপে আৰু ওদালগুৰি সমষ্টিৰ বিধায়ক হিচাপে অশেষ আন্তৰিকতাৰে ধন্যবাদ দিছোঁ যে বিটিয়াৰ অঞ্চল এটা শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছপৰা অঞ্চল আৰু পিছপৰি থকাৰ কাৰণে আমি শিক্ষাৰ পিছপৰাৰ কাৰণে বিভিন্ন বিষয়ত পিছপৰি আছিলোঁ আৰু সেইকাৰণে বৰ্তমান অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰচেষ্টাত এই অঞ্চলত শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ আগুৱাব পাৰে তাৰ কাৰণে তেখেতে কাম কৰিছে আৰু সেইকাৰণে আমাৰ অঞ্চলত বিভিন্ন শিক্ষানুষ্ঠান গঢ়ি তুলিবৰ কাৰণে তেখেতে চেষ্টা কৰি আছে ধন্যবাদ দিছোঁ যে ওদালগুৰিত আৰু এখন আমাৰ বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কেম্পাছ ইতিমধ্যে আৰম্ভ হ'ব মোৰ ওদালগুৰি সমষ্টিতে মডেল ডিগ্ৰী কলেজ ইতিমধ্যে নিৰ্মাণ হৈ আছে অহা বছৰৰ পিছত ক্লাছ আৰম্ভ হ'ব আৰু আমাৰ বিটিয়াৰ অঞ্চলতে স্পৰ্টছ ইউনিভাৰ্চিটি হ'বলৈ গৈ আছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি এখন হ'বলৈ গৈ আছে আৰু গোটেইখিনি অতি সোনকালে তেখেতে এই অঞ্চলত স্থাপন কৰাৰ এটা ব্যৱস্থাখিনি লৈছে সেইকাৰণে এই অঞ্চলত আমি শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ আগুৱাব পাৰি এই কথাখিনি চিন্তা কৰি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাম কৰি আছে আৰু সেইকাৰণে এই গোটেই কথাখিনি আমাৰ মহামান্য গভৰ্ণৰৰ বক্তব্যত ওলাই পৰিছে সেইকাৰণে আমি তেখেতক ধন্যবাদ দিছোঁ বিশেষকৈ আমাৰ নিচিনা পিছপৰা জনগোষ্ঠী কেনেকৈ আগুৱাব পাৰে পিছপৰা অঞ্চলত কেনেকৈ আগুৱাব তাৰ কাৰণে তেখেতে যিখিনি কাম কৰিছে তাৰ কাৰণে আমি সঁচাকৈ আনন্দিত হৈছোঁ ইয়াৰ উপৰি তেখেতৰ বক্তব্যত আৰু এটা বিষয় উল্লেখ কৰা বিষয়টো মই কেইখনমান ক'ব বিচাৰিছোঁ বিশেষকৈ আমাৰ অসমৰ যি 200 বছৰীয়া চাহ উদ্যোগ তাৰ লগত জড়িত যি জনগোষ্ঠী তেখেতসকলৰ সামগ্ৰিক উন্নয়নৰ কাৰণে অসম চৰকাৰে যথেষ্ট কাম কৰি আছে আমি দেখিছোঁ যে এই অঞ্চলৰ কাম কৰা আমাৰ বনোৱা জনগোষ্ঠী শিক্ষা দীক্ষা আৰু আৰ্থ সামাজিক দিশত যথেষ্ট পিছপৰা আৰু সেইকাৰণে এই জনগোষ্ঠীটো আগুৱাই নিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ অধিষ্ঠিত হোৱাৰ লগে লগে আমাৰ চাহ বাগিচাসমূহত মডেল স্কুল নিৰ্মাণ আৰু এটা সিদ্ধান্ত লৈছে আৰু সেইমতে ইতিমধ্যে 100খন হাইস্কুল বাগানসমূহত নিৰ্মাণ কৰা হ'ল আৰু 93 স্কুল বনাবৰ কাৰণে এতিয়া যোজা চলি আছে ইতিমধ্যে নিৰ্মাণ কাম চলি আছে আৰু সেইখিনি সম্পন্ন হৈ গ'লে অন্তত আমাৰ চাহ বনোৱা ভাই ভনীসকল যথেষ্ট শিক্ষিত হ'ব তেখেতসকল ল'ৰা ছোৱালী আগুৱাই আহিব আৰু শিক্ষা দীক্ষাত আগবাঢ়ি গ'লে বিভিন্ন দিশতে আগবাঢ়িব পাৰিব আৰু এই জনগোষ্ঠীটোৰ যি সংস্কৃতি তেওঁলোকৰ ভাষা সংস্কৃতি তেওঁলোকৰ পৰম্পৰা জীয়াই ৰাখিবৰ কাৰণে এই চৰকাৰে পাহৰি যোৱা নাই আৰু সেইকাৰণে তেওঁলোকৰ যি সংস্কৃতি ঝুমুৰ তাক বিশ্বৰ দৰবাৰ নিবৰ কাৰণে অহা 24 তাৰিখে 5000 ঝুমুৰ নাচনী একেলগে 8000 ঝুমুৰ নাচনীসকলক লৈ ইয়াত আমাৰ গুৱাহাটীত প্ৰদান কৰা এটা ব্যৱস্থা লৈছে আৰু ইয়াৰ জৰিয়তে অন্ততঃ বিশ্বৰ দৰবাৰত অসমত চাহ বাগিচাত কাম কৰা বনোৱাসকল যে আছে তেখেতসকলৰ সংস্কৃতি আছে তেখেতসকলৰ এটা চিনাকি এই কথাখিনি বিশ্বৰ দৰবাৰত প্ৰচাৰ কৰিব আৰু এই প্ৰচেষ্টাৰ কাৰণে আমি পিছপৰা জনগোষ্ঠীৰ এটা হিচাপে তেখেতসকলৰ প্ৰতি আমাৰ চাহ বনোৱা ভাই ভনীসকলৰ যি আগুৱাই নিবৰ কাৰণে আমাৰ অসম চৰকাৰে চেষ্টা কৰিছে সেইকাৰণে তেখেতসকলক ধন্যবাদ দিছোঁ আমি জানো যে চাহ জনগোষ্ঠীৰ ভাই ভনীসকলৰ শিক্ষাৰ ক্ষেত্ৰত আগুৱাই যাবৰ কাৰণে বিভিন্ন স্কলাৰশ্বিপ দিয়াৰ ব্যৱস্থা কৰিছে আৰু বৰ্তমান অন্ততঃ এই জনগোষ্ঠীটোৱে শিক্ষা দীক্ষাত যথেষ্ট আগবাঢ়ি গৈছে আৰু আমি আশা কৰোঁ এই জনগোষ্ঠীটোৱে অহা কেইবছৰৰ ভিতৰত অসম চৰকাৰৰ যি প্ৰচেষ্টা সেইমতে একে পদক্ষেপত যদি গৈ থাকে অন্ততঃ অসমৰ অন্যান্য উন্নত জনগোষ্ঠীৰ লগত সমকক্ষভাৱে তেওঁলোকে আগবাঢ়িব পাৰিব ইয়াৰ উল্লেখ বিশেষকৈ আমাৰ মহামান্য গভৰ্ণৰৰ ভাষণৰ উল্লেখ আৰু এটা দিশটো মই ক'ব বিচাৰিছোঁ সেইটো হ'ল মহিলাসকলৰ সবলীকৰণ অসম চৰকাৰে মহিলাসকলৰ সবলীকৰণৰ কাৰণে বিভিন্ন আঁচনি লৈছে বিশেষকৈ আমি জানো এটা মহিলাসকলক বাদ দি নাৰী জাতিক বাদ দি এটা সমাজ হিচাপে আগবাঢ়ি যাব নোৱাৰে কাৰণ এটা পৰিয়াল বা এটা সমাজ পুৰুষ আৰু মহিলা একেলগে কাম কৰিলে আগুৱাই যাব পাৰে আৰু সেইকাৰণে মহিলাসকলক
যেতিয়ালৈকে মহিলাসকল শিক্ষিত নহয় আৰ্থসামাজিকভাৱে আগবঢ়া নহয় তেতিয়ালৈ সেই সমাজটো সদায় পিছ পৰি থাকে আৰু এই কথাখিনি দৃষ্টি ৰাখি অসম চৰকাৰ বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এই মহিলাসকলে কেনেকৈ আৰ্থিকভাৱে আৰু কেনেকৈ তেখেতসকলে শৈক্ষিকভাৱে আগুৱাই নিব পাৰি কেনেকৈ সবলীকৰণ কৰিব পাৰি এই কথাখিনি দৃষ্টি ৰাখি বিভিন্ন আঁচনি লৈছে এই আঁচনিসমূহৰ ভিতৰত আমি প্ৰথমে ক'ব লাগিব যে আমাৰ অৰুণোদয় স্কিমৰ জৰিয়তে মহিলাসকলক আৰ্থিকভাৱে সবল কৰাৰ যি প্ৰচেষ্টা সেইটো সম্পন্ন হৈ আছে তাৰোপৰি মহিলা লাখপতি মহিলা ইত্যাদি আঁচনি আছে মহিলা আত্মনিৰ্ভৰশীল নাৰী এইখিনি আঁচনি আছে লগতে মহিলা উদ্যমিতা মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা এই আঁচনিখিনি আছে আৰু সেই সকলো আঁচনিৰ জৰিয়তে মহিলাসকলক পুৰুষৰ ওপৰত নিৰ্ভৰ নকৰাকৈ আৰ্থিকভাৱে সবল কৰা এটা যি প্ৰচেষ্টা সেইটো চলি আছে মই আশা কৰোঁ এই আঁচনিৰ জৰিয়তে আমাৰ মহিলাসকল আৰ্থিকভাৱে স্বনিৰ্ভৰশীল হ'ব পাৰিব আৰু পৰিয়ালক সমাজৰ আগুৱাই যোৱাৰ ক্ষেত্ৰত তেওঁলোকে নিজকে এটা সবল অংশীদাৰ হিচাপে দক্ষতা দেখুৱাব পাৰিব এইকাৰণে এই গোটেই বিষয়টোৰ কাৰণে মহামান্য গভৰ্ণৰক ধন্যবাদ দিছোঁ লগতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিছোঁ যে এনেকুৱা বিভিন্ন আঁচনিৰ জৰিয়তে অসমক আৰ্থসামাজিকভাৱে আগুৱাই নিয়াৰ ক্ষেত্ৰত তেখেতে যিখিনি কাম কৰিছে আৰু এইখিনি কথাৰ কাৰণে আজি মহামান্য গভৰ্ণৰৰ যি প্ৰস্তাৱ তেখেতৰ বক্তব্যৰ প্ৰতি যি প্ৰস্তাৱ তাৰ প্ৰতি সমৰ্থন জনাই মই এইখিনিকে বক্তব্য ৰাখিছোঁ ধন্যবাদ ধন্যবাদ সন্মানীয় সদন আমাৰ বহুত আৰু স্পীকাৰ্ছ আছে সেইকাৰণে 2-3 দিন তিনিজন আজি অলপ শেষ কৰি ল'লে কালি অলপ এডজাষ্ট হ'ব না কি কয় এনে আমাৰ শেষ হ'ল আজি কিন্তু যিটো স্পীকাৰ্ছ আছে যে আমি 2-3 জন 15-20 মিনিট আৰু আমি কৰি ল'লে কালি আমি একমত আধা ঘণ্টা ঠিক আছে শ্ৰী দিগন্ত বৰ্মন অধ্যক্ষ মহোদয় মই প্ৰথমতে মাননীয় ৰাজ্যপালৰ ভাষণত মোক দুআষাৰ খবৰ দিয়াৰ কাৰণে আপোনাক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ মাননীয় ৰাজ্যপালে আধা ঘণ্টা মই কেবিনেট পাম ছাৰ মই প্ৰথমতে যিটো আমাৰ ৰচিদ মণ্ডলেও কৈ গৈছে যে একেলগে খোজকাঢ়ক একেলগে কথা পাতক যিটো 18 বৰ্ষৰ উদ্ধৃতি সেই কথাটো কিন্তু আমাৰ ৰাজ্যখনত প্ৰতিফলিত হোৱা নাই কাৰণ সকলো জাতি জনগোষ্ঠী ধৰ্মৰ লোকে একেলগে আগবাঢ়ি যাব পৰা নাই আৰু ঠিক তেনেদৰে আমাৰ বিৰোধী দলৰ বিধায়কসকলৰ ক্ষেত্ৰতো কিন্তু আমি একেলগে যাব পৰা নাই অন্য সমষ্টিৰ নিচিনাকৈ যি নহওক যে আজি আমাৰ এই ভাষণৰ বিৰোধিতা কৰি ভাষণ দিছোঁ যদিও কিছুমান ভাল কথা চৰকাৰৰ মই কিন্তু সমৰ্থন কৰিম উদাহৰণস্বৰূপে যে আমাৰ প্ৰশাসনিক দক্ষতা আৰু নাগৰিক কেন্দ্ৰিক শাসন ব্যৱস্থা বৃদ্ধিৰ বাবে চৰকাৰে যেটো 29 পৃষ্ঠাত দিছে 2024 চনৰ 4 অক্টোবৰত 39খন সমজিলা গঠন কৰিছে তাক মই ধন্যবাদ জনাইছোঁ কিন্তু এইখিনিতে মই এটা বিৰোধিতা কৰিম যে ইয়াত শেষ পৃষ্ঠাত ৰাজ্যপাল মহোদয় যেটো কথা ক'লে যে সমজিলাৰ লগতে এই পদক্ষেপসমূহৰ জৰিয়তে অসমৰ সকলো অঞ্চলে সমগুৰুত্ব আৰু উপযুক্তভাৱে সম্পদ লাভ কৰা নিশ্চিত কৰাৰ সৰ্বাংগীন বিষয়ৰ প্ৰতি আমাৰ প্ৰতিশ্ৰুতিবদ্ধতাক পুনৰ প্ৰতিমান কৰিছে মই এটা কথা ক'বলৈ বিচাৰিছোঁ আজি সমজিলা গঠন কৰিছে ভাল হৈছে কিন্তু অসম চৰকাৰে কেবিনেটৰ সিদ্ধান্ত মৰ্মে যিখন কেবিনেট যোৱা সেই তাৰিখে হৈছিলে আপোনাৰ 13/9/2024 তাৰিখে হৈছিলে আৰু তাতে এটা সিদ্ধান্ত লৈছিলে কেবিনেটে যে তাত কৈছিলে যে ৰিঅৰ্গেনাইজেশ্যন অফ এক্সিষ্টিং ৰেভিনিউ চাৰ্কলছ এক্সক্লুডিং দোজ ইন 6 শিডিউল এৰিয়াছ into 105 numbers of revenue circles to make this co-terminus with the Legislative Assembly Constitution of Assam. সমজিলা ইতিমধ্যে মাননীয় মন্ত্ৰী চৰকাৰে কৰিলে কিন্তু মই এটা কথা বুজি নাপালোঁ অসম চৰকাৰে এই যিখিনি এক্সিষ্টিং ৰেভিনিউ চাৰ্কুল আছিলে সেইখিনি কিয় এটা লৈ গুচি গ'ল মই আজি এই সদনৰ জৰিয়তে এইটো কাৰণে মোৰ অকল নহয় আপুনি চাওক এখন কেবিনেট মেম্বাৰৰ নাম গোটেই কপিটো মই লৈ আহিছোঁ ইয়াত লিষ্ট অফ revenue circles to be closed বুলি কৈছে 36 numbers of আপোনাৰ revenue circle বন্ধ কৰি দিয়া হ'ব মোৰ বৰক্ষেত্ৰী সমষ্টিৰ মোৰ বৰভাগটোত আন্দোলন হৈছে আপোনাৰ আমগুৰিত হৈছে
আৰু চবতে আৰু এই ক্ষেত্ৰত দেখিব আমাৰ মাননীয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আছে, তেখেতৰ সমষ্টিত 2টা চাৰ্কুল বন্ধ হৈছে, পশ্চিম নলবাৰী আৰু বাণীগুচি। আজি মই এটা কথা কৈছোঁ, মোৰ মোকালমোৱা আজি মোকালমোৱাৰ যদি মোৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়টো আজি মই সীমা নিৰ্ধাৰণ কৰিবলৈ মণ্ডল বিচাৰি যাব লাগিব। ক'ত যাব লাগিব? টিহুলৈ যাব লাগিব। আজি মোৰ বৰভাগৰ ক্ষেত্ৰত যিকেইখন বৰভাগৰ মানুহে কিবা এটা কামৰ কাৰণে 2টা সমষ্টি পাৰ হৈ পেলাই, 2টা সমষ্টি পাৰ হৈ নলবাৰী আৰু টিহু সমষ্টি পাৰ হৈ বৰক্ষেত্ৰীলৈ যাব লাগিব মাটিৰ কাম কৰিবলৈ কাৰণে। আৰু সাধাৰণ মানুহৰ ক্ষেত্ৰত সদায় মাটিটো এটা বৰ ডাঙৰ সমস্যা। যিকোনো সময়তে প্ৰত্যেকজন নাগৰিকে SDC অফিচটোৰ লগত বা ব্লক অফিচটোৰ লগত এটা যোগাযোগ থাকিব লাগে। এই ক্ষেত্ৰত মই আজি এই সদনৰ জৰিয়তে মই চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ যে এই কেবিনেটৰ যিটো সিদ্ধান্ত আছিলে যে ৰেভিনিউ চাৰ্কুলবিলাক ক্ল'জ কৰা, এইটো বাতিল কৰিব লাগে। দ্বিতীয়তে মই এটা কথা কম, হয় এইটো কথা হয় কৌটাৰ্মিনাছৰ ক্ষেত্ৰত এটা হ'ব লাগে যে সমজিলাটো ঠিকে আছে বাৰু, কিন্তু চাৰ্কুলৰ বা ভিতৰত যিখিনি থাকিব সেইখিনি অন্য যিখিনি সমষ্টিৰ পৰা আফটাৰ ডিলিমিটেশ্যন আহিলে সেইকেইখন গাঁও ইয়াত ইনভলভ হ'ব। উদাহৰণস্বৰূপে আমাৰ সমষ্টিৰ মই দেখিছোঁ যে মোৰ বৰক্ষেত্ৰীত 106খন গাঁও আছিলে, এতিয়া বৰভাগত মোৰ 60খন গাঁও, ঘগ্ৰাপাৰৰ 6খন নতুনকৈ সোমালে আফটাৰ ডিলিমিটেশ্যন নলবাৰী সমষ্টিৰ পৰা, আৰু সৰ্থেবাৰীৰ পৰা 5খন সোমাইছে বৰক্ষেত্ৰীত, আৰু নলবাৰীৰ পৰা 9খন। মই এটা কথা আহ্বান জনাইছোঁ মাননীয় মন্ত্ৰী মহোদয়ক যে আমাৰ অধ্যক্ষৰ জৰিয়তে মই ক'বলৈ বিচাৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ক যে এই চাৰ্কুল 2টাত কিবা আপত্তি থাকিব লাগিব মই নাভাবোঁ। সমজিলা হৈছে তাৰ হেডকোৱাৰ্টাৰ এটা জেগাত হ'ব, মানুহে তালৈ যাব চাব ডিভিজনৰ নিচিনা বা ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰৰ নিচিনা, কিন্তু চাৰ্কুলৰ ক্ষেত্ৰত এইটো যথেষ্ট অসুবিধা হ'ব, সাংঘাতিক অসুবিধা হ'ব। মই ভাবোঁ এই বস্তুটো পৰিহাৰ কৰিব লাগে। তাৰোপৰিও যে এই সদনৰ আমাৰ ৰাজ্যপালৰ ভাষণত কেইটামান অন্যান্য কথা ইয়াত কৈছে, ইয়াত কেইটামান কথা কৈছিলে যে আমাৰ অসম চৰকাৰে বহুতো মথাউৰি তেওঁলোকে বনাইছে, বহুত মথাউৰি বনোৱা বুলি ক'লে, কিন্তু মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই নিজেও চাই আহিছে। মই বাৰম্বাৰ মই তেখেতক অনুৰোধ কৰি আহিছোঁ, এছেম্বলিত কুৱেশ্যন কৰিছিলোঁ যে বৰভাগৰ আটাইতকৈ ডাঙৰ সমস্যা এটা কি যে আপোনাৰ বানপানীৰ সমস্যা। ইয়াৰ মেইন কাৰণটো হৈছে যে যিটো হঠা চেনেল বুলি কয় বৰভাগ ড্ৰেইনেজ ডেভেলপমেণ্ট স্কিম, মাননীয় মন্ত্ৰী মহোদয়ে নিজে ভিজিট কৰি আহিলে, তাত এটা চুইচ গেট নিৰ্মাণ কৰিম বুলি কথা দি আহিলে, নিজে গৈছিল মাননীয় মন্ত্ৰী মহোদয়, কিন্তু আজিলৈ সেয়া নিৰ্মাণ হৈ নুঠিলে। মই আজি অনুৰোধ জনাম মাননীয় অধ্যক্ষৰ যোগেদি মন্ত্ৰী মহোদয়ক এই চুইচ গেটটো অতি শীঘ্ৰে বনোৱাৰ ব্যৱস্থা কৰিব লাগে। আৰু এইটো চাৰ্কুলৰ ক্ষেত্ৰত যিটো কথা কৈছোঁ মহোদয়, মই অকল বৰভাগৰ কথা কোৱা নাই, বৰভাগটোতো থাকিবই লাগিব, তাৰ উপৰিও অসমৰ যিমান চাৰ্কুল এবলিছ কৰা হৈছে এই সিদ্ধান্তটো পৰিহাৰ কৰিবলৈ আজি সদনৰ যোগেদি মাননীয় মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ। ধন্যবাদ। থেংক ইউ। আচ্ছা, আমাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ ডাঙৰীয়াই জনাইছে এডভান্টেজ অসমৰ বোলে মিটিং আছে 3টা তেওঁলোকৰ সকলোৰে, সেইটো কাৰণে আজি নালাগে, লাগিলে কালি অলপ এক্সটেণ্ড কৰিব বুলি ক'লে। গতিকে আজি আমাৰ অহাকালি বহুত আছে, আজি অকল 12জনহে কৈছে, অহাকালি আমাৰ 30জন আছে। গতিকে ছেকেণ্ড হাফ বুলি ধৰিলোঁ অহাকালি এক্সটেনশ্যন। মই পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ অহাকালি আমি ছেকেণ্ড হাফলৈকে যাব লাগিব। গতিকে এতিয়া এটা এডিশ্যনেল ছাৰ যদি কণ্টিনিউ কৰে কালি ছেকেণ্ড হাফ মাজত ব্ৰেক নিদিয়াকেই, নাই সেইকাৰণে খোৱা লোৱা হ'ব। এতিয়া আমাৰ ছাপ্লিমেণ্টাৰী এটা এজেণ্ডা আছিলে, মানে 6 নম্বৰ, মই মাননীয় কিবাৰ ওপৰত আমাৰ মন্ত্ৰী ডাঙৰীয়া আছে যে দ্য আছাম ৰাইট টু পাব্লিক ছাৰ্ভিচ এমেণ্ডমেণ্ট বিল 2025, এতিয়া ছাপ্লিমেণ্টাৰী বিজনেছ। তো ৰাজভৱনৰ পৰা এটা বাণী আছে, বাণীটো হ'ল আণ্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 2071 of the Constitution of India, I, Sri Lakshman Prasad Acharya, Governor of Assam, recommend the introduction of the Assam Right to Public Service Amendment Bill 2025 in the Assam Legislative Assembly. To Honorable Parliamentary Affairs Minister, মই আপোনাক on behalf of Chief Minister উত্থাপন কৰিবলৈ অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ হৈ দ্য আছাম ৰাইট টু পাব্লিক ছাৰ্ভিচ এমেণ্ডমেণ্ট বিল 2025 সদনত উত্থাপন কৰাৰ বাবে প্ৰস্তাৱ কৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখন উত্থাপন কৰাৰ সদনৰ সন্মতি আছেনে? যিসকল সপক্ষে আছে তেখেতলৈ কওক হয়, যিসকল বিপক্ষে আছে তেখেতলৈ কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে, হয়ৰ সপক্ষে, হয়ৰ সপক্ষে।
অনুমতি প্ৰদান কৰা হ'ল মাননীয় মন্ত্ৰী। आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना आंनि मेगननि मोदैया अनज्लायनायाव आंगोआ नोंल'मोन जेराव मिजिङाव जुलिया नोंजोंनो मोनजेनोमा अनज्लायनायाव आंगोआ नोंल'मोन जेराव मिजिङाव जुलिया नोंजोंनो मोनजेनोमा गोमोरलांबाय नों खाफालनि रेखाखौ गोमोरलांबाय नों खाफालनि रेखाखौ जिउनि लामायाव खन्थासे गोरबोनि अनसुलि जानानै आंनि मेगननि मोदैया
जाथोंसै दैमा नोंनि हामायाव सोलेरा जाथोंसै दिङा नोंनि संसाराव जिउआ जाथोंसै दैमा नोंनि हामायाव सोलेरा जाथोंसै दिङा नोंनि संसाराव थेवबो अनसायगोन सैथोनि थानसालिया थेवबो अनसायगोन सैथोनि थानसालिया नोंखौनो अरायबो जिउनि मोदायजो अनसुला जानानै आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना नोंनि गाथोना आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना नोंनि गाथोना आंनि मेगननि मोदैया
गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आंहा आं गनायबाय आं फोथायबाय नोंल' गोजोनै था आं गनायबाय आं फोथायबाय नोंल' गोजोनै था गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव सिखाव नङा आङो गुन्दा नङा नोंखौ खावना लायनो मा पापनि साजा मोनखो आं थैनो बादि गोरबोजों आंनि मोजां मोननाया रोमै रोमै बिरलांबाय मिथिनो मोनस्लाबै बेसेबांबा गोजानाव दुखुनि मोदै गदो गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव सानसेया मुगै सुगै मुगै जाबाय आंनि जिउ आरो जोनोमानो नोंनि सानसेया मुगै सुगै मुगै जाबाय मोजां मोननाय आरो गोसो होनायखौ आंनो रोंदोंबोला बावगारनायखौबो आंनो रोंनांसिगोन इनाय नागारि नोंसोर मा मिथिनो मोजां मोननायखौ बिखा गैया नोंसोरहा खामग्लिबाय दोहो दोहो रावबो दि गैला आंहा
हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजाना गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आंहा आं गनायबाय आं फोथायबाय नोंल' गोजोनै था आं गनायबाय आं फोथायबाय नोंल' गोजोनै था गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजाना गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आंहा गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो जेरावखि थाया नोंनि महराल' गोसो मेगनाव बेरखांफैयो गोसोखाङो आं नोंखौनो
गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो जेरावखि थाया नोंनि महराल' गोसो मेगनाव बेरखांफैयो दाबाव रोजे आंबो बावा नोंखौ सानैजों गोसोखांलाय गोसोनि लुबैनाय बुंथ्र' हाया बिखाया गावो सोदोब गैया सान फाथोलो जिंगा सिहाबो हर फाथोलो गोसोखांहाबो जेसेबां गोसोखाङो मिलौवो जेसेबां सानहाबो मोनदाङो दिनै आंहा नोंनि आन्दोआव दिनै आंहा नोंखौ मिजिङाव आंबो बावा नोंखौ सानैजों गोसोखांलाय सानै
नों मिथिया गोसो मानो नों बुजिया आंनि गोसोआ आंनि जिउआ दाबायदियाव नोंखौ मोनाब्ला थैनायनि बिसखौनो लोंथारगोन आं थाम्फै मुलिखौनो लोंथारगोन आं मिनि खुसियैनो आलो गोजोनैनो सहायगोन आं हो हो गोसोआ सुखुआ सुखुनाय नङा नों नङाब्ला गोसोआ गोजोना गोजोननाय नङा नों गैयाब्ला नों मानो मिथिया नों मानो बुजिया आंनि गोसोआ आंनि जिउआ आंनि साननाया नोंखौल' नांगौ नोंखौल' नांगौ हानाय नङा रावखौबो नोंखौ नङाब्ला नोंखौ नङाब्ला आंनि गोसोआ आंनि जिउआ आंनि साननाया नोंखौल' नांगौ नोंखौल' नांगौ हानाय नङा रावखौबो नोंखौ नङाब्ला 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 नोंखौ नङाब्ला नोंखौ नङाब्ला बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै आंनि गोसोखौ खावना लांबाय नों आंनि गोसोखौ बोना लांबाय नों असना नोंनि थेखा असना नों खिन्थाखा बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै
जेब्लाबो गोसोखौ बोर होयो जेब्लाबो जावलिया खालामो जेब्लाबो सोमोनांहोयो नोंनि महर मुसिया नोंनि राव फाव सना नोंनि महर मुसिया नोंनि राव फाव सना बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै साननायासो हांखुर जाबाय नोंनि थाखाय ओ सना फाग्ला बायदि आं जाबाय नोंनि थाखाय ओ सना फाग्ला बायदि आं जाबाय बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै आंनि गोसोखौ खावना लांबाय नों आंनि गोसोखौ बोना लांबाय नों असना नोंनि थेखा असना नों खिन्थाखा बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरां फिरि फिरि बार बारना गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमग्लाय सिदेमग्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना दे रे आदोर मालि सना दे रे आदोर मालि लाजिस्लु मिनिस्लु जारो खावलायखौ दबा बिलाइजों हुब्लिरै हुब्लिरै लाजिस्लु मिनिस्लु जारो खावलायखौ दबा बिलाइजों हुब्लिरै हुब्लिरै माबा बाथ्रा बुंहां बुंहां मेगनजों माबा फोरमायहां माबा बाथ्रा बुंहां बुंहां
मेगनजों माबा फोरमायहां आंलाय मिथिखाबाय सना ददे रे आदोर मालि सना ददे रे आदोर मालि बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरा फिरि फिरि बार बारनाय गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमब्लाय सिदेमब्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना ददे रे आदोर मालि सना ददे रे आदोर मालि आंनि मिजिं फुरिनि फांसाया गेंबाय नोंनि थाखाय आंनि मिजिं फुरिनि फांसाया गेंबाय नोंनि थाखाय नों अनजालिया हाफैहागोन नों अनजालिया हाफैहागोन गोरबो बिखायाव सना ददे रे आदोर मालि सना ददे रे आदोर मालि बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरां फिरि फिरि बार बारनाय गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमग्लाय सिदेमग्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना ददे रे आदोर मालि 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 नों फैसै फैसै नों फैसै फैसै बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं बे नोंनि जादु नामा बे नोंनि गेलेनाय नामा बे नोंनि जादु नामा बे नोंनि गेलेनाय नामा बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं
गोसोनि मिजिङा बायफ्लेलांबा नोंनि गोरबोनि अननाय मोनैया आंनि बे जिउआ गोजावलांबाय नुस'मोनै लैथो बिखाया सहायनो हालिया आंनि बे जिउआ नों आंजों गैयाब्ला आं नोंखौ नङाब्ला बावनो सानब्लाबो मानो हाया बावनो नाया नंब्लाबो मानो हाया थानो गोसो खाङै खाङै नोंनिनो खोथा सानै सानै नोंखौनो गोसो खाङै खाङै नोंनिनो खोथा सानै सानै मानो नोङो सना मा बुंनो आंनि सिगाङाव जोंहा मानो नोङो सना मा सोंनो आंनि सिगाङाव सिरि सिरि मानो गंसि फिनखो मोथो मोथो मानो थाफिनखो गोसोनि साननायखौ Angni
जावलिया बायदि मोनबाय फागुनि बायदि मोनबाय एहे जावलिया बायदि मोनबाय नोंनि हायना महर मोखां नुनानै बुङा मानो नोंनि सना मा बुंनो आंनि सिगाङाव सोङा मानो नोंनि सना मा सोंनो आंनि सिगाङाव सिमांना मोगथां जाखो नोंजों गेलेनाय बै समा सिमांना मोगथां जाखो नोंखौ लोगो मोननाय समा सिमांना मोगथां जाखो नोंजों गेलेनाय बै समा सिमांना मोगथां जाखो नोंखौ लोगो मोननाय समा जिउनि आंगो सानबा नोंखौ जोनोमाव बुङा मानो नोङो सना मा बुंनो आंनि सिगाङाव सोङा मानो नोंनि सना मा सोंनो आंनि सिगाङाव बुङा मानो नोंनि सना मा बुंनो आंनि सिगाङाव सोङा मानो नोंनि सना मा सोंनो आंनि सिगाङाव बोहैजेनबाय आंनि मेगननि मोदै खामग्लिहांबाय आंनि बिखानि नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै अनजालि नों आंनि बोहैजेनबाय आंनि मेगननि मोदै खामग्लिहांबाय आंनि बिखानि
गाबसै आं थाखोमा थाखोमा नोंनि दावदा लानानै हांमा सुहाबै सुहाबै अनजालि आंनि बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि खावसे देरायाव नोंखौ आं नेबाय थानोसै गोथै सालियाव हारसिङै रायजो जाहैसै गोजोनै मुथाम खावसे देरायाव नोंखौ आं नेबाय थानोसै गोथै सालियाव हारसिङै रायजो जाहैसै गोजोनै अनजालि बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै अनजालि नों आंनि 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 बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव अख्राङाव बिरै बिरै अनजालिखौ लानानै गंगार हाजोआव बाग्लायहैनो अख्राङाव बिरै बिरै अनजालि
फालिखौ लानानै हाजो थिखिनियाव देरा लुहैनो जोंखौबो लांफै बै सोमखोर हाजोआव उदां गोसो थोनायनि अखोरा हाजो खर'आव देरा लुना सानैजों रायजो जागोन मिथिंगा गेजेराव सानैजोंल' बेसे गोजोन बै सोमखोर हाजोआव जोहोलाव जालिया जोहोलाव सिखोना बै हाजोआव जोहोलाव जालिया जोहोलाव सिखोना हाजो हायेन बेंनानै रायजो खुंबोदोंनो मिथिंगानि खबामखा सिफुंजोंनो बेसे गोजोन मोनो बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव सोमखोर हाजोआव बै सोमखोर
बुरखाय नों आंखौ थद गोसोयै नङाब्ला मोजां मोनलायनाया खेला नङा सना गोसो थोलायनाया सना खेला नङा बुरखायाखै आं नोंखौ आजलि नों सिखोला नोजोरनि बानजों मैहुर जाहोनानै दा खालामनो आंखौ जाला दा बुरखाय नों आंखौ थद गोसोयै नङाब्ला मोजां मोनलायनाया खेला नङा सना गोसो थोलायनाया सना खेला नङा बुरखायाखै आं नोंखौ गेले गेले गेलेनानै गोरबोखौ आवग्रिनानै हारसिं आंखौ गालांब्ला गेले गेले गलि होनानै गोसो गोरबोखौ जाब्रि होयोबोला
दाखा जोमैनि आन्दोआव दाखा नों बारजों गोबथिं जागोन मोनसा गोसोनि समाजाव दाखा नों मेगननि नोजोर नांगोन सुदेम बार बारनाय मोदोमफ्रु मोदोमनाय आंनि गोरबोआव थाफै रैखाथि गोनां बेराया सुदेम बारनाय मोदोमफ्रु मोदोमनाय आंनि गोरबोआव थाफै रैखाथि गोनां बेराया मोनथिया मानो थाय नोंखौ गोसोआ लुबैयो आंजों खालामनो अरायनि जिउनि लोगोरि मोनथिया मानो थाय नोंखौ गोसोआ लुबैयो आंजों खालामनो अरायनि जिउनि लोगोरि गोसोजों बिखा होनानै नाजावबाय नोंनि मिजिंनि रादा आखाइजों आखाइ हमना थागोन गोसोजों गोसो होना थागोन आखाइजों आखाइ हमना थागोन गोसोजों गोसो होना थागोन जायखि गोहोआनो जाया मानो दाहाथों जोंखौ जानगार होनो जायखि गोहोआनो जाया मानो दाहाथों जोंखौ जानगार होनो जोंनि सानैजों गरसे फैसानि फारनै महर साननाया साननायै मिजिंआ मिजिङै हाथों नेरसोन जाना अननाय मुलुगनि जोंनि अनलायनाया जोरथों जुगामि हाथों नेरसोन जाना अननाय मुलुगनि जोंनि अनलायनाया जोरथों जुगामि समनि दुलिंखौ नेवसिनानै लामानि जेंसिखौ बोस्रांनानै बै रोमै रोमै हाजो दखरसेया निजोम दङ जेरै गसंनानै रोमै रोमै हाजो दखरसेया निजोम दङ जेरै गसंनानै
आखान जोमैनि आन्दोआव नाथा नों बारजों होबथिंजागोन मोनसा गोसोनि समाजाव नाथा नों मेगननि नोजोर नांगोन ओइ रागा जोंबाय नङासै खाथियाव फैदो ना गोसोनि खोथा बुंदो ना Dibana ang jauliang Dibana ang fagelang Ang taray nang ni dibana Ang taray nang ni fagelang Langgana gudiau Lajislu minislu Minikira minina Angku nang nena gosong puye Angku nang lega humne sane Saya maya simanga Gosong puye katiau Kenahang kenahang Baiti kata bungsai Gesani hastainai bara jabai sona Gesani sanai bara jabai roze Gesani hastainai bara jabai sona Gesani sanai bara jabai roze Dibana ang jaulian Dibana ang hor sanane de haseler mengliye sanki hor sanane gas garba mengliye jamai lang nai gazna gazna thaini megon undu nai geya hapsa hapsa nai hor sei siri siri san khama sei Paigan sanane gole gole nai hore nang paigan lama ting nai horna nang ni mohor garbau sana Gesani astai nai bara jabai sona Gesani shan nai bara jabai sona